প্ৰান্তৰ পৰা অহা গণ্যমান্য ব্যক্তিসকল আৰু সংবাদ মাধ্যমলৈ মোৰ শ্ৰদ্ধা আৰু বিশেষকৈ মৰমৰ ছাত্ৰ ছাত্ৰীৰ পৰা মৰম থাকিল। আচলতে মই যিবোৰ কাম কৰিছো ধৰ দিনাখন নৰ্থ ইষ্ট বৰ্তমান এতিয়া নৰ্থ ইষ্ট দিনাই বড়ো অসম আছিল সেইদিনাই ব্ৰিটিছৰ অধীনলৈ গৈছিল। ভাৰতবৰ্ষত 200 বছৰ ৰাজত্ব কৰিছিল কিন্তু উত্তৰ পূৰ্বাঞ্চলত 125 বছৰে কৰিছিল। মই তাতে মোৰ জন্ম হৈছিল আৰু তেতিয়া সৰুতে দেখিছিলো মহলৰ সুঁতি পাৰতে ব্ৰিটিছৰ দিনৰ জাহাজ ঘাট ঢাকা হৈ কলিকতা হৈ বস্তু অনা নিয়া কৰে, যোৰহাট ককিলামুখ বৰগুপতে উঠা নমা কৰে। উজনি অসমৰ প্ৰথম ৰেলৱে ষ্টেচন যোৰহাট জেপিয়াটো তাতে আছে। দুৰ্ভাগ্যবশতঃ 1965 চনৰ পৰা 1970 চনৰ ভিতৰত সেই জাহাজ ঘাট, সেই আমাৰ গাঁও, সেই মহগাঁও সুঁতি, সেই ৰেলৱে লাইন সেইবোৰ ব্ৰহ্মপুত্ৰৰ বুকত 10 কিলোমিটাৰ জাহ গ'ল, যাৰ বিনিময়ত মানুহ চেদেলে হ'ল। মই যোৰহাট জৰ্জ কোৰ্টৰ পেছকাৰ্ট অনিল বৰঠাকুৰৰ ঘৰত থাকি ক্লাছ 3মান শ্ৰেণীৰ পৰা পঢ়িছিলো 90 নং বালিগাঁও প্ৰাথমিক বিদ্যালয়ত, য'ত পঢ়িছিলো এজন বিজ্ঞানী আছিল। তেখেত এতিয়াও 93 বছৰ বয়স হ'ল। আমাক সৰুৰে পৰা শিকাইছিল গছ পুলি ৰুলেই নহ'ব, গছ পুলি ৰুই প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰা, গছৰ গুণাগুণ আৰু গছৰ নাম জানিব লাগিব, হাতে কামে কৰি শিকাইছিল। সেই সময়ত মোক পাণ পুলি ৰুবলৈ দিয়ে। পাণ পুলি চবৰ হাতত নহয় আৰু তেতিয়া ডাকৰ বচন আছে, একে আহিনে ধান 3 শাওনে পাণ। মোৰতো উল্টা হৈ গৈছিল, একেটা শাওনতে পাণটো ছিঙি খাব পাৰে। সেইকাৰণে তেখেতে মাতি আনি এদিন ক'লে, তই এইফালে আছোন, তোৰ হাতটো চাওঁ। হাতটো চাই ক'লে, তই এইটো কামকে কৰিবি, এদিন পৃথিৱীৰ আদৰ্শ বানবি, আৰু এইবোৰ কৰোঁতে চাবি কুকুৰে বকি থাকিব, হাতীয়ে ঘূৰি নাচায়, তোৰ কামটোৱে তই কৰিবি। সেইকাৰণে উৎসাহ উদ্দীপনা দি মই 79ত যেতিয়া সেই আমাৰ 10 কিলোমিটাৰ খৰাই লৈ গৈছিল তালৈ গৈ দেখিলো, তাত আগত নিজৰ জন্মতি জন্ম হোৱা জেগাখনটো কোনেও পাহৰিব নোৱাৰে। চাই দেখিলো যে শতাধিক সাপ, সেই ঠাইবিলাক শুকান বালিময় হ'ল, তাত শতাধিক সাপ পৰিছিল। সাপবোৰ মৰা দেখি অন্তৰত মোৰ বেদনা সোমাল। আমিওতো এনেকৈ মৰিব লাগিব। সেইকাৰণে সাপ নমৰিবৰ কাৰণে কি কৰিব লাগিব? কাষতে 5 কিলোমিটাৰ মান আঁতৰত থকা দেউৰী সম্প্ৰদায় আইতা ককাহঁতৰ গুৰিলৈ গৈ সুধিলো যে এই যে সাপবোৰ মৰি গ'ল, সাপ নমৰাৰ কিবা ব্যৱস্থা আছেনে? তেতিয়া তেওঁলোকে কৈছিল বিশ্বৰ আটাইতকৈ ওখ গাঁটো ৰুবলৈ কৈছে। মই তেতিয়া বুজি পোৱা নাছিলো। তেতিয়া তেওঁলোক বুজাই দিয়ে বিশ্বৰ আটাইতকৈ ওখ গাঁত হ'ল বাঁহ। বাঁহ ৰুলে ছাঁ হ'ব, ছাঁ হ'লে সাপ নমৰিব, আৰু তই গছ পুলি ৰুই গৈ থাক। তেওঁলোকে 50টা বাঁহৰ মূৰা 25টা বাঁহ দিছিল। সাপ মৰা ঠাইতে 50টা মাটি কলত কিনি আনি তাত 5 দিনৰ মূৰে মূৰে পানী দি বাঁহ অলপকৈ কৰিছিল। যিবোৰ গুটি আহিছিল সেইবোৰ গজালি ওলাব ল'ল। গছ পুলি ৰুওঁতে 30 বছৰত অত্যন্ত অৰণ্যত পৰিণত হ'ল। যাৰ বাবে শতাধিক হৰিণাই হৰিণ অহাৰ লগে লগে ঢেকীয়া বাঘ আহি গড়াল যাৰ 150কৈ হাতী আহিল। হাতী আহোঁতে বহুত দুখ কষ্ট অনুভৱ কৰিলো। মানুহে মোক দেখিব নোৱাৰা হ'ল। হাবিখন গঢ়াৰ কাৰণে তই হাতীযোৰ মাতি আনিলি, আমাৰ ঘৰ দুৱাৰবোৰ ভাঙি পেলাইছে। তেতিয়া এদিন হেজাৰ মানুহে মিটিং পাতিলে যে গছবোৰ কাটিলে হাতী নাহিব। তেতিয়া মোৰ বোলে আহিল এদিন কৰত কুটা লৈ। তেতিয়া মই ক'লো প্ৰথমতে গছ কটাৰ আগতে মুখ কাটিব লাগিব, তাৰ পিছতে গছ কাটিব পাৰিব। মূল গছে কাৰো ঘৰ ভঙা নাই, হাতীয়ে ভাঙিছে। হাতীৰ কাৰণে আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে, MLA আছে, MP আছে, চিফ মিনিষ্টাৰ আছে, ভাৰতৰ প্ৰধানমন্ত্ৰী আছে। গতিকে তেওঁলোকৰ লগত যোগাযোগ কৰ। তেতিয়া তেওঁলোকে যোগাযোগ কৰি মোৰ কথা শুনি গুচি গৈছিল। অসমৰ সংবাদ মাধ্যমক এইকাৰণে ধন্যবাদ জনাওঁ, বহুত দুখ কষ্ট অতিক্ৰম কৰি মোৰ এই হাবিলৈ আহিছিল। প্ৰথম দিনা আহোঁতে 9টাকৈ গৰু বাঘে মাৰিছে, 3টাকৈ গড় আছে, 150কৈ হাতী আছে। হাবিত সোমাবলৈ দিয়া নাই। তেতিয়া তেওঁলোকক চোৰাং চিকাৰী বুলি ভাবিছিলো, কিন্তু মই তাৰ পৰা গুচাই দিছিলো। আৰু পিছদিনা মাঘৰ বিহু আছিল। মাঘৰ বিহু দিনাখন আহি মোক এখন ফুলাম গামোচা, এখন চেলেং চাদৰ, 500 টকা আৰু প্ৰমাণ পত্ৰ দি কৈছিল আপুনি বহুত ভাল কাম কৰিছে, কৰি গৈ থাকক, আপোনাৰ লগত আমিবোৰ আছো।
তেতিয়া সেই আৰ্টিকলটো লিখোতে 2 বছৰ সময় লৈছিল। তেতিয়া 2010 চনৰ 25 জানুৱাৰী জিতু কলিতাই লিখা আৰ্টিকলটো দৈনিক জনলৈ সোধোৱাৰ লগে লগে DY 365 দূৰদৰ্শন আহিল। দূৰদৰ্শন অহাৰ লগে লগে টাইমছ অফ ইণ্ডিয়া অহাৰ লগে লগে আৰ্টিকল লিখালে। জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিয়ে মোক মাতি 3 দিন 3 ৰাতি প্ৰতিটো গছ গছনি, প্ৰতিটো জীৱ জন্তু, প্ৰতিটো চৰাই চিৰিকটিৰ বিষয়ে অধ্যয়ন কৰি ভাৰতলৈ প্ৰথমবাৰৰ কাৰণে ৰাতি 3:30 বজাত ফৰেষ্ট মেন অফ ইণ্ডিয়া সন্মান দিছিল, যাৰ বিনিময়ত মোক আকৌ তাৰ 3 দিনৰ পিছতে মাতি নি তাৰ চন্দ্ৰ মুখানন হল বম্বেত APJ আব্দুল কালাম ছাৰে মূৰত হাত দি আশীৰ্বাদ দি কৈছিল, বিশ্বৰ আটাইতকৈ ভাল কাম কৰাৰ কাৰণে তোমাক 60 কেজি ডায়মণ্ড চেৱাৰ টাৱেল টকা চেক দিছো, বিশ্ববাসীৰ কাৰণে কৈছিল। आपका सब्जेक्ट इन स्कूल एंड कॉलेज यूनिवर्सिटी बड़ा मीटिंग में मत चाहिए। ये नहीं इंडिया में इन्वाइट करेगा जाने पर ऐसे ही नहीं, ऑल ओवर वर्ल्ड जब इन्वाइट करेगा जाने पर। तार 3 दिन पिछते মোক ফ্ৰান্সলৈ আমন্ত্ৰণ কৰিছে। ফ্ৰান্সলৈ আমন্ত্ৰণ কৰোঁতে মোৰ পাছপোৰ্ট নাই, ভিছা নাই। তেতিয়া ইভেনৰ পৰা ফোন কৰিলে ভাৰত চৰকাৰে যে কেইজন মানুহকে আমাক লাগে, গতিকে ভাৰতীয় প্ৰশাসনে তেওঁৰ পাছপোৰ্ট ভিছা কমপ্লিট কৰি পঠিয়াই দিয়ে। তেতিয়া যোৱাৰ উপায়ুক্তই সকলোখিনি ঠিক ঠাক কৰি মোক ক'লে যে 2 দিনৰ আগতে যাব লাগিব, 2 দিন মানে ভাৰত বন্ধ দিছে, আপোনালোকে কলিকতাত সেইটো দিব। কলিকতাত যেতিয়া গৈছোঁ তেতিয়া ভয় লাগিছে, কোনোদিন প্লেনত উঠি পোৱা নাই, বিদেশত গৈ পোৱা নাই। তেতিয়া দেখিছোঁ প্লেনত যেতিয়া ফিটা মাৰি বহিছোঁ তেতিয়া এই প্লেনখনত 550 চিট আছে। তেতিয়া দেখিছোঁ ফৰেনাৰ ৱাইন বহুত খাইছে। হয়তো শংকা দিবৰ কাৰণে কলিকতাৰ পৰা আৰবৰ লৈ 3 বটল, আৰবৰ পৰা ছুইজাৰলেণ্ড জেনিভালৈ 2 বটল খাই যেনে তেনে ফ্ৰান্স পাইছোঁ। তেতিয়া জিতু কলিতাক কৈছোঁ, চা গছে মোক কাপোৰ পিন্ধাইছে, চৰাইয়ে 7 সাগৰ 13 নদী পাৰ কৰি সূৰ্য উঠা দেশৰ পৰা সূৰ্য পোৱা দেশলৈ আহিছে, অন্যটো অনা নাই। পিছদিনা যেতিয়া ইভেনত 195খন দেশে বিজ্ঞানীসকলে ঘোষণা কৰিলে এতিয়া আৰু গছৰ অবিহনে আৰু পৃথিৱীক কোনেও বচাব নোৱাৰে। সমগ্ৰ বিশ্বই ধ্বংস কৰাৰ বিনিময়ত এজন মানুহে সৃষ্টি কৰাৰ কাৰণে মোক তাত সম্পূৰ্ণ এজোপা গছ পুলি ৰুবলৈ আমন্ত্ৰণ কৰিছিল। গছটো যেতিয়া বহুৱাই দিছিলো, পৃথিৱীৰ যিমান ধৰ্মালী লোকসকল আছে অকণ অকণ মাটি দি পৃথিৱীক বচাবৰ কাৰণে গছজোপা জীৱৰ কাৰণে তেওঁলোকৰ নিজৰ ধৰণত কিছুৱে ডেন্স দিছে, কিছুৱে বিলাপ কৰিছে, কিছুৱে কান্দিছে পৃথিৱীক বচাবৰ কাৰণে, গছজোপা জীয়াই ৰাখিবৰ কাৰণে। তেতিয়া সৰু সৰু বৰষুণ দিছিল। তেতিয়াৰ পৰা আৰু মনটো বৰ ভাল লাগিল। আজিৰ পৰা পৃথিৱীখন এৱাৰনেছ হৈছে। কেইদিন ধৰি আজি 10 বছৰ এৱাৰনেছ কৰিলো। এতিয়া আৰু আপোনালোকৰ আশীৰ্বাদ, ভাৰতৰ 140 কোটি মানুহৰ আশীৰ্বাদ আছে। সেইকাৰণে ভাৰতবৰ্ষত কৰিব লগা বহু কাম আছে। মোক 2014 চনত যেতিয়া স্কটলেণ্ডত জীৱন জোৰা সাধনা বঁটা দিছিল ভাৰতীয় সামৰিক বাহিনী দিল্লীত, তেতিয়া মানে মই কৈছিলো যে বিদেশত সন্মান দিছে ঠিক আছে, পৃথিৱীৰ কামটো কৰিব লাগিব। তাৰপিছত 2010 চনত 15 চনত মোদীয়ে অহাৰ লগে লগে মোক তেতিয়া পদ্মশ্ৰী পাবলৈ এপ্লাই কৰিব লাগে, মই নাই কৰা। মোক মাতি নি নিজে তেতিয়া এই সন্মানটো দিছিল। তেতিয়া মোক সুধিছিল যে সন্মানটো লৈ আপুনি কেনেকুৱা পাইছে, পৃথিৱীয়ে যদি নাথাকে সন্মান লৈ মই কি কৰিম। কিন্তু ভাৰতৰ 130 কোটি মানুহৰ আশীৰ্বাদ লৈ মই এই সন্মান লৈছো। ভাৰতবৰ্ষত কৰিব লগা বহু কাম আছে। সেয়ে দেশ বিদেশ এতিয়া মোৰ আবেদনলৈ তাত থাইলেণ্ড, টাইৱান, জাৰ্মান, জাপান, ফ্ৰান্স, USA ছোৱালীজনীয়ে এতিয়া PhD ল'বৰ কাৰণে এবছৰলৈ পঠিয়াইছে। তেওঁ গৱেষণা কৰে, সম্পূৰ্ণ তথ্য শিক্ষা জ্ঞান লৈ তাত PhD ল'বলৈ কৈছো। আৰু নতুন প্ৰজন্মক পৃথিৱীক ভাল পাবলৈ শিকোৱাটো তাইৰ কৰ্তব্য আছে। কাৰণ অল অভাৰ ৱৰ্ল্ড কোনোদিন পাঠ্যক্ৰমত পৃথিৱীক ভাল পাবলৈ শিক্ষা নিদিলেই নাই। ক'ত পৃথিৱীৰ ভাৰসাম্য হেৰাই গৈছে। সেইকাৰণে সমগ্ৰ বিশ্বৰ 800 কোটি মানুহক অনুৰোধ কৰিছো, আমি পৃথিৱীখনক বচাবলৈ হ'লে মেক্সিকো ইউনেস্কোৰ ব্ৰেণ্ড এম্বেছাডৰকো কৈছো যে সমগ্ৰ বিশ্ব যদি বছৰেকত 7 দিন লকডাউন দিয়ে তেতিয়া পৃথিৱীৰ ভাৰসাম্যটো ঘূৰি আহিব। কাৰণ মোৰ হাবিতে দেখিছো, মোৰ হাবিত যেতিয়া মই দেখিছো
যে লকডাউনৰ সময়ত 2020 চনৰ 11 এপ্ৰিলত কুইনে জাবেতে এৱাৰ্ডটো দিলে আহোঁতে মোৰ মানে ঘূৰি আহোঁতে পানী লগা জ্বৰ হ'ল এপ্ৰিল মাহত জ্বৰতে মোক আৰু সোমাব নিদিয়ে ঘৰ তই বোলে বেমাৰ লৈ আছ কভিড লৈ আহিছ তেতিয়া পুৰা কভিড তেতিয়া আৰু গাঁৱতো থাকিবলৈ হাবি যেতিয়া লৈ গ'লো টুকুৰা টাপলি মানি হাবিলৈ গুচি গ'লো তেতিয়া দেখিলো 3টাকৈ গড় আছে 100কৈ হাতী আছে তেতিয়া আৰু কাজিৰঙা ডিএফক ক'লো ছাৰ লকডাউনটোতো ৱাইল্ড এনিমেলে বুজি নাপায় আৰু চৰাই চিৰিকটিটো বুজি নাপায় কি কৰিব তেতিয়া ক'লে বোলে মই ইলিফেণ্ট চাফাৰী পঠিয়াই দিছোঁ 3টা হাতী গৈ তাতে এমাহ থাকি যিটো অধ্যয়ন কৰিলো সেইখন হাতী তাত থকা গছ গছনিবোৰ আগতকৈ চিঞৰ সেউজীয়া হ'ল লকডাউনত তাত থকা জীৱ জন্তুবোৰ মুক্ত বিচৰণ হ'ল তাত থকা চৰাই চিৰিকটিৰ মুক্ত বিচৰণ হ'ল তাত থকা জলাশয় যিটো আছিল পানীবোৰ পৰিষ্কাৰ হ'ল তাৰ মাজতে মোক মেষ্টিকো লৈ গুচি গ'ল বটুকুলৰ মাজতে তাত লৈ গৈ দেখিলো দিল্লীত যেতিয়া পাইছো আপোনাৰ বোলে ভিছা 10 বছৰলৈ দিছে আপুনি তাত বছৰেকত 3 মাহ থাকিব পাৰে 8 লাখ হেক্টৰ মাটি তেওঁলোকে কিনি লৈছে তাত 1 লাখ ল'ৰা ছোৱালীৰ লগত তাত থাকি গছ পুলি ৰুবলৈ শিকাব লাগে মই পৃথিৱীখন এখনে চুক্তিনামা চহী কৰিলো যেতিয়া যাবই লাগিব 10 বছৰ 3 মাহ থাকিবলৈ আৰু সেইকাৰণে মই তাত ইউনেস্কোৰ বেন এম্বেছাডৰ আহিছিল তেতিয়া তেখেতক কৈছিলো যে সমগ্ৰ বিশ্ব যদি বছৰেকত 7 দিন লকডাউন দিয়ে তে পৃথিৱীৰ ভাৰসাম্যটো ঘূৰি আহিব আৰু মোৰ আবিৰ্ভাৱ যিটো অভিজ্ঞতা লাভ কৰি কৈছো আৰু তাতকৈ মহিলাসকলক 60% সংৰক্ষণ দিব লাগিব এইকাৰণে দিব লাগিব যে তাত কথা আছে মোৰ ঘৰতে ল'ৰা ছোৱালী 3টা নহয় সেই ল'ৰা ছোৱালীবিলাক মাকে 3 চান মাৰিলে মা মোক ভাত দে বুলি কয় মই 1 চান মাৰিলে ঘৰৰ পৰা ওলাই যায় এনে মানৱ সম্পদ গঢ়া মহিলাসকলৰ ভূমিকা বেছি আছে সেইকাৰণে সমগ্ৰ বিশ্বই মহিলাসকলক 60% সংৰক্ষণ দিলে দেশ এটা জাতি পৃথিৱীৰ ভাৰসাম্যটো ঘূৰি আহিব আশা ৰাখিছো এই সন্মিলনত আমাৰ অসমত থকা বড়োৱে হওক মিচিঙে হওক ট্ৰাইবেল যিসকল আছে সদায় প্ৰকৃতিৰ পৰা লৈ প্ৰকৃতিক দিয়ে আমাৰতো মিচিং মানুহে 3টা বস্তুৱে কিনে বজাৰ পায় নিমখটো জুই চলাটো কেৰাচিনটো বাকীটো হাবিতে পায় গতিকে আৰু প্ৰকৃতিৰ লগত গছ থাকিলে প্ৰাণী নহয় আমাৰ গছে আমাৰ প্ৰাণ অন্যটো নহয় সেইকাৰণে নেচাৰ ইজ গড গড ইজ নেচাৰ সেনে ডুবাইত কৈছে যে ৰজাই মাতিলে হিমন্ত বিশ্ব শৰ্মাই নম্বৰটো দিলে বোলে মোক মাতি নি ক'লে যে আপুনি 42 বছৰ হাবি কৰোঁতে লাগিল আমাৰ আপোনাক সহায় কৰিবৰ কাৰণে ডিজিটেল ফাৰ্ষ্ট কৰি পেলাই কাৰ্টুন ল'ৰা ছোৱালীক যদি শিকাওঁ নাই এইটো ভাৰতলৈ আনিব নোৱাৰিবা নেচাৰ ইজ গড গড ইজ নেচাৰ আমি কেতিয়াও ডুবাই সব ভাৰতীয় মানুহ প্ৰশাসনৰ পৰা ধৰি চুইপাৰৰ পৰা ধৰি ড্ৰাইভাৰৰ পৰা সব ভাৰতীয় আৰু যদি ভাৰতে নাথাকে ডুবাই জীয়াই থাকিব নোৱাৰে আমি অক্সিজেনো দিব লাগে খাবলৈও দিব লাগে আৰু চব খাই আৰু শুৱে আৰু হাগে সেইকাৰণে আপোনালোকে নেচাৰৰ লগত কিবা কৰিব পাৰে তেতিয়া আহিব পাৰিব তেতিয়া কৈছে বেম্বো প্লেনিং কৰি চাইকেলো নাই বিশ্বৰ এইটো খুব ভাল কথা আহক তেতিয়া সেইকাৰণে ইয়াত ডুবাই মহাৰাজাক ক'লো যে সমস্ত ভাৰতবৰ্ষৰ প্ৰতিটো ৰাজ্যত ভাৰত থাকিলে ডুবাই থাকিব ভাৰত নাথাকিলে ডুবাই থাকিব নোৱাৰে সেইকাৰণে পৰিৱেশ ইউনিভাৰ্চিটি কৰিবলৈ যিমান ডলাৰ দিব লাগে ভাৰতবৰ্ষত থকা প্ৰত্যেকটো ৰাজ্যত দিব লাগিব এখন ডলাৰ ইউনিভাৰ্চিটি কৰিবলৈ তেতিয়া ডুবাই জীয়াই থাকিব ভাৰত থাকিলে ডুবাই জীয়াই থাকিব সেইকাৰণে তেওঁলোকে গোৱাত এইটো হ'ল IFS সকলকো ক'লো ছাৰ ডিজিটেল ফাৰ্ষ্ট কৰিবলৈ নিদিব ভাৰতবৰ্ষত কাৰণ আমি আদিম যুগতে প্ৰথম কাপোৰ পিন্ধা আদিম যুগতে প্ৰথম গছ ৰোৱা তেনেকুৱা এখন দেশৰ শিক্ষা আৰু জ্ঞান পুথি ওলাই যোৱা নাইতো সেইকাৰণে আমাৰ দেশৰ নেচাৰ ইজ গড গড ইজ নেচাৰ এইটো মানি পেলাই আমাৰ দেশৰ উন্নতি সাধন কৰোঁ সেই মোদী ডাঙৰীয়াকো মই নিজে চিঠি দিছো ভাৰতবৰ্ষত থকা ফৰেষ্টখন সংৰক্ষণ কৰিয়ে ডেভেলপ কৰিবলৈ কৈছো এনেই ফৰেষ্ট ধ্বংস কৰি ডেভেলপ কৰিব নোৱাৰিব সেইকাৰণে আশা ৰাখিছো ভাৰতৰ ইতিহাস আজি 60 বছৰৰ পিছত 7 বছৰ যিমান ডেভেলপ হৈছে ভাৰতবৰ্ষত আৰু যদি আমি 5-6 বছৰ যদি আৰু পাওঁ ভাৰতবৰ্ষৰ ইতিহাস এদিন নতুন শিক্ষা নীতি যিটো ৰাষ্ট্ৰীয় শিক্ষানীতি 2023 চনত সেইটো এপ্ৰিল মাহত আৰম্ভ হ'ব সেইখিনি ল'ৰা ছোৱালীয়ে নতুন পৃথিৱী কৰিব
কাৰণ আগতে নহ'ব আমাৰ আগত ব্ৰেইন এণ্ড ড্ৰেইন ব্ৰিটিছে অহাৰ পাছত ব্ৰেইন ড্ৰেইন হৈ গ'ল তাৰ আগতে আছিল পিতা ধৰ্ম পিতা স্বৰ্গ পিতাহি পৰম তপ তাৰ পিছতে আহি গ'ল ব্ৰিটিছ অহাৰ পাছতে আহি গ'ল টকা ধৰ্ম টকা স্বৰ্গ টকাহি পৰম তপ ক'ত আমাৰ দেশৰ উন্নতি হ'ব কাৰণ চব ব্ৰেইন ড্ৰেইন ভাৰতীয় পইচাৰে পঢ়ে লোকৰ দেশ ডেভেলপ কৰে মৰিব সময়ত মৰা সুতো নাই এইটো শিক্ষা কি দৰকাৰ আমাৰ বিশ্বখনত দেখিছো 195খন দেশৰ 13খন দেশে ইংৰাজী কয় বাকীবোৰ মাতৃভাষাত কয় সেইকাৰণে মই অসমীয়াতে ভাষণ দিওঁ যাৰ জানিলে জানিবি নেজানিলে ভাষা কলা কৃষ্টি সাংস্কৃতি বিকাশৰ অবিহনে দেশৰ আপোনালোকৰ এই ৰাষ্ট্ৰীয় শিক্ষাটো NGM-ত হৈছিল বৈঠকত প্ৰথম গৰাকী মহিলা ইঞ্জিনিয়াৰ NGM-ত আছে ঔৰংগাবাদ আৰু তেখেতে তেতিয়া মোক মাতিছিল এৱাৰ্ড দিবলৈ কাৰণে মই তেতিয়া মোক কৈছিল মহাৰাষ্ট্ৰৰ গভৰ্ণৰ মহাৰাষ্ট্ৰৰ চিফ মিনিষ্টাৰ কেন্দ্ৰীয় শিক্ষামন্ত্ৰী যি পৰ্যন্ত ভাৰতীয় কলা কৃষ্টি সাংস্কৃতি বিকাশ নহ'ব সেই পৰ্যন্ত দেশৰ উন্নতি সাধন হ'ব নোৱাৰে আৰু সেইবোৰ শিক্ষা দিওঁতে সদায় মাতৃভাষাত ক্লাছ 10লৈকে শিক্ষা দিবলৈ কৈছোঁ আশা ৰাখিছোঁ আমি এই শিক্ষা নীতিৰ জৰিয়তে এদিন সেইখিনি ছাত্ৰ ছাত্ৰীয়ে সমগ্ৰ বিশ্বক মানে নেতৃত্ব দিব কাৰণ দেখিছো বিশ্ব সন্মিলনত APJ আব্দুল কালাম ছাৰে মোক এৱাৰ্ড দিছে বুলি কোৱা নাই তেওঁ ভাৰতক বহুৰ ওপৰত থৈ গ'ল যাৰ বাবে পৃথিৱীৰ মানুহে ভয় কৰে যাৰ বাবে পৃথিৱীৰ মানুহে এতিয়া আদৰ্শ ল'বলৈ বাধ্যতা হৈছে সেইকাৰণে আশা ৰাখিছোঁ ছাত্ৰ ছাত্ৰীবোৰক তোমালোকৰ আৰু আমাৰ দুখ এইটোৱে মাচুৰীত IAS IPS IFS 2020 চনত 5 জনে আছে IFS এটাও নাই আৰু IPS এটা নাই আমাৰ ল'ৰা ছোৱালী কি পঢ়ে মোবাইল চাওঁতে যায় দক্ষিণ ভাৰতৰ ল'ৰা ছোৱালীয়ে চব প্ৰশাসনত আছে আমাৰ ল'ৰা ছোৱালীয়ে কিয় নপঢ়ে ভাৰতীয় প্ৰশাসনত কিয় নপঢ়ে সেইটো খুব ডাঙৰ কথা হৈছে সেইকাৰণে আমি তোমালোকক এটাই অনুৰোধ কৰিছোঁ ভাৰতীয় প্ৰশাসনত যেতিয়া পঢ়িবা যে দেশ এটা জাতিৰ উন্নতি সাধন কৰিব তেতিয়া আমাৰ দেশখন খুব সুন্দৰ হয় এতিয়া APS-ত যিখিনি পাছ কৰিছে 130 জন মই সিদিনাখন ক'লো তোমালোকৰ ওপৰত বহুত গধুৰ দায়িত্ব কাৰণ তোমালোক মেৰিট বেষ্টত পাইছা মেৰিট বেষ্টত থেকে দেশ এটা জাতিৰ উন্নতি সাধন কৰাৰ তোমালোকৰ ভূমিকা যিমান আছে ৰাজনীতিকসকলৰ ইমান নাথাকে সেইকাৰণে তোমালোকৰ ওপৰত দেশ এটা জাতিৰ উন্নতি কৰিবৰ কাৰণে আশা ভৰসা আছে সেইকাৰণে আশা ৰাখিছোঁ এই বড়োলেণ্ডৰ পৰা IAS IPS IFS-ত 2013 চনত ইণ্ডিয়ান ইনষ্টিটিউট অফ ফৰেষ্ট মেডিচিন বড়োলেণ্ডৰে এটা ল'ৰা আছে আৰু ক'তো নাই উত্তৰ পূৰ্বাঞ্চলৰ ল'ৰা ছোৱালী নাই তেনেকুৱাবিলাক আমি ছাত্ৰ ছাত্ৰীক এই প্ৰায় স্কুল কলেজবিলাকত কৈ যিটো অনুভৱ কৰিছোঁ তোমালোক এই বিষয়ে যত্ন কৰিবা আৰু তেতিয়া দেশ এটা জাতিৰ উন্নতি সাধন হ'ব বুলি ইয়াকে কৈ মোৰ বক্তব্যটো সামৰণি ধন্যবাদ স্যার ফর আপনার 40 বছৰীয়া অভিজ্ঞতা আমাৰ আদৰ্শকো গোটেই আমাৰ নৱপ্ৰজন্মই আপোনাক অনুসৰণ কৰক আপোনাৰ যিখিনি কাম শ্ৰদ্ধাৰে আমাৰ মনত থাকিব সদায় কাৰণে আৰু আপুনি আমাৰ অনুপ্ৰেৰণা হ'ব so once again thank you sir for your valuable speech now I request Professor Anil Kumar Anil sir for his keynote speaking talk and now I request all our esteemed invited guests to come and take their seat in the front row of the building. So I request Tanushree, please come and read the Professor Anil's bio. Thank you, sir. It is my honor that I will be sharing with you the biography of our renowned academic and researcher, Professor Anil Kumar Anil. We feel privileged to have the opportunity to explore his remarkable life, work, and achievements with you. So, Dr. Anil Kumar Anil is the professor of the Food Innovation
Nutrition and Health Program at the Department of Food, Agriculture and Bioresearch in the Asian Institute of Technology AIT Thailand. Professor Anil has been featured globally as top 1% scientist in the field of food science. His index is 40 with 6,379 citations. His expertise lies in the field of food and nutrition security, food safety, food and bioprocessing, and preservation and bioeconomy. While at the same time, Professor Anil specializes in the indigenous food systems, especially on traditional and underutilized local food products, green valorization of food waste, and agro residues for high value and nanotechnology based delivery system for enhancing the bioavailability and bioaccessibility of bioactive molecules. He has authored 7 patents that include US, world patents, EU, Canadian, and Indian, more than 200 report international journals, 55 plus book chapters, and one authored book, 7 edited books, and several in international conference proceedings. Under Professor Anil's direct supervision, 25 PhD and more than 125 master students have been graduated from various nations of Asia and Africa up till now. Professor Anil has supervised more than 25 PhD. He has also been invited as keynote speakers with experts in various food, biotechnology, agro-industrial processing, and veterinary, as well as life science-based conferences and workshops organized by national, regional, and international agencies. Professor Anil has been serving as advisory member, associate editor, members of editorial board of various regional and international peer-reviewed journal publications. Professor Anil has experience on conducting various innovative research and food products development, funding by donor agencies including Newton Fund, ADB, European Union, UN Fund, CTCN, USAID, World Bank, government agencies, and various food and biotech industries related to sustainable and separate food production systems, including strategy, development for food safety standardizations, as well as policy implications related to food safety. Professor Anil completed his master's and doctoral degree in food and bioprocess technology at the Asian Institute of Technology, Thailand. Professor Anil has also experience working as a researcher and academician at Otago University of New Zealand, Massey University, New Zealand, Kansai University, Japan, and Santiago de Compostela University, Spain. Professor Anil also served as professor and adjunct professor in the top regional universities including India, Nepal, Thailand, Cambodia, and Philippines. So let's give a big round of applause for Professor Anil and their amazing accomplishments. Sir, I feel deeply grateful for the opportunity to learn about the incredible life and achievements of Professor Anil Kumar Anil. Thank you, sir, for your enduring contributions and for setting an example of excellence that will continue to inspire future generations. Thank you, sir. Excuse me, I have 10 minutes presentation. Can you do a video? Google के password Password 1, 2, 3, 4, 5, 6. अरे same thank you Okay, thank you. 1, 2, 3, 4, 5, 6. ठीक है
Um, Very good morning. Namaste. Thank you very much for your introduction. Giving to is quite extensive. Before I start, I would like to say sincere thanks to the co-organizers for giving me this opportunity, Dr. Hammond and all the team, and long way to come here and to share the thoughts or the science what I have been engaged in last 20 years. So it is really privileged to be here. I think generally I have been attending more than 100 international conferences in the last 10 years, especially in the region, and then in Europe and US as well. But having such a mega event, this is a little bit beyond the conferences, which I feel really yesterday is something not new, but innovative. That's the bringing to community as the part of this knowledge sharing. So again, it's for me also to learning process. So again, thank you very much for all giving me opportunity here to share my thoughts, as well as to the audience, to the students. I hope that my talk will be a little bit more technical as well, beyond try to integrate how what we have been doing, and hopefully this you are the future, especially for the young generations. Let's see that how the traditional and indigenous things, what in the panel discussions yesterday I was sitting there as well and listening, how we can move forward with our things, which is really had a lot more value. So when I was asked to share of the indigenous, actually the knowledge is difficult, that in the science test. But when you try to correlate your work, we have been doing a lot of works which need to be now bring to the community, or industry has to be developed in such a way that what we have in our systems, that to be fostered and bring to the globalization. That's the way I think the working in the science, being a local, can promote as well. So with this, I will be okay. Yeah, so my talk will be a little bit bringing to this indigenous, especially on the food systems, food products, what we have been eating, what we have been producing, and how the science can help to make to outreach. Means not like what we have been adopting and eating like the home-based and giving to the neighbor, but beyond that, how it can help in the bioeconomy systems, how we can preserve our natural things, what we have been. We just listened that not like the conservation of the forest and those, but beyond that. So my thoughts will be more giving on some innovations as well. I'll not be giving too much on the technical again, because I can understand here the audience from the different backgrounds we are coming. But what I will be trying to make is that to give some examples, what can be useful for the future for us. I belong to, basically I'm from Nepal, but I have been working now almost 12 years, 13 years as a professor in Asian Institute of Technology, which is based in Thailand. But we have this institute is only postgraduate, this master and PhD students coming from almost 50 countries students all over Asia and Africa, many more students from India as well, Nepal, all those countries. So where we have is truly international. Don't introduce too much, but anybody would like to know about my institute, would be happy to. You can find me in Facebook, you can find me in LinkedIn, in other social media as well, and you can find our institute somewhere in the websites as well. Talking about why we were looking for this, the first thing, we all know that we are facing a big challenges, and the previous speaker already mentioned about this, why we need to have deforestation, not the deforestation is needed, or the conserving our natural resources, and those is very important. We talk about the climate change impact and those. At the same time,
we are big challenge facing on the food security. But for me, for science, we are looking, it's not only the productions. We need to have more than beyond that thinking, right? How the production has been done. We always say that green revolution was needed in 60s, 70s, what brings a lot of food production to be needed. But then with consequences we are facing now. We have been using so much chemicals in our food systems. We have been using huge amount of fertilizers. We have been using a lot of antibiotics, which is coming another pandemic in 20, 30 years. We are not very far from there, which can kill millions of people. That is the new research. Or we have been facing challenges as well. You know the superbug effect. Some of you know that. Okay, so it's not like that. Same time we are talking like we are facing hunger days. We are facing malnutrition, undernutrition. But at the same time, we are facing obesity as well. And not very far to go. It's in our country as well. We have the undernutrition, malnutrition problem. At the same time, we are now almost in the top listed country in the obesity as well. Why it is happening? So there is a somewhere the food systems has been, not say directly culprit, but at least we have been a lot of challenges there which we need to face. Population growth is there, but we need to have not to only try to make the land, but how to utilize that land. I will not give that talk, but the how to utilize that maximally, that is very much important. The food system is changing as well. But overall, the food security or food insecurity, similarly nutrition and those, is due to how the food system has been evolved. That is challenges is making to us the problems actually, right? Suppose the food resources, we have that our culture, we try to adopt something very fast which is imported. We don't try to look our own systems which is very rich and how we can make that rich rather to somebody, or we should export rather than import too much. But that trend has been so much infiltrated in our community or systems. We can't ignore that one, and we have been adopting, and that is making us to this. The problem is coming: malnutrition, undernutrition, food insecurity. At the same time, we are facing now obesity and other lifestyle diseases is coming a lot more. What we are saying that's so we need to think on that how it is going to not work. So I'll be giving. Now you can see there. I just take example. This is one of the recent data was coming on that. It's showing that where is the problem in the food systems if we talk. And the food systems everywhere, we like how we have been utilizing, right? We try to make cities, big cities, mega cities, do the deforestations, making the lands to be utilized. We don't have land now too much to produce agricultural products, right? In many countries, I'm not talking in one country, India or somewhere, but many of those places, right? So much we are trying to produce the food, but same time, still people are 800, we have the SDGs coming there. Sorry. Okay, sorry, I was not realizing the screen is not. Okay, the previous slide, that's fine. I was already talked twice. And these are the issues will come in. But this is the one, what I was now talking, yes, we have the hunger days and those. Now we are producing a lot of food there. But do you know that we have 1/3 of the food, what we produce is wasted. Either at the farm level or at the post-harvest, means we don't have know-how technology. That is before industry going, that is rotten or wasted somewhere. And more than that, the industrialized or the developed countries has a more waste on the table. The table when we eat here, we are losing. So if we can save, that's the data is saying now, if we can save that much, you can easily save the food security problem, at least 33 to 40% can be easily solved. So we need to find out a way how we can manage that. Okay, our food system are very much fragile, right? And that has been making impact a lot. Like I mentioned, we are using a lot of fertilizers. We have been using a lot more chemicals, pesticides, insecticides, which is impacting a lot more on the human as well as the environment. So we need to think
how we can make it sustainable. Our system have been already corrupted. How we can make that more, means the science corruption something, not the other type. It's a corruption in the science as well. The technology has been corrupted as well, which need to be improved now. And if you see the right side, the data is showing that how we have been making this food system inefficiently rather. So water resources, almost 70% we use for that, including everywhere, agriculture, right? So we did not have efficient systems either, or we don't too much bother how to make it that here. What we are producing, what we are eating, is it enough, or we eat too much, right? So we eat too much means our body has the mechanism. If any students here, biochemistry and those, you can easily understand. Our body has the limited enzymes to be produced. We can't do whatever you eat every time. What happened? The consequences, either we become unhealthy or get a lot of disease to be acquired by that one, even by eating that. So all these things have been helping, not helping rather destroying us as well. So we need to think of how we make. Now coming back to the systems or the what we have in 100 years back was not a good enough. Only thing was that how the yield need to be improved, how to make the industry better, rather than thinking suddenly like industry has to be come there and improve and making there as well. So now the time, I think the young generation, we need to think more, right? I'm not the young anymore. We will be giving the science, but obviously the young generations coming either as a scientist coming tomorrow doing the research or looking for, the entrepreneurship. You are going to be there. You need to think of not going to the old model. Try to acquiring those old models, but innovation, modifications are very much needed here. And that's called the making the sustainable food systems. Looking for, you are not destroying environment, right? One example is taking how much we are using plastic, simple to think, right? Where there is a necessary, we are. But like I can tell you in the Thailand case, we have been seeing there, one banana, each banana is wrapped in these plastics. And then you are putting in another plastic. We have been discussing with the industry, but it's not easy to convince because they want the shelf life. They think that the shelf life. There are other ways as well, but in the mass scale, we need to give the science as well to think. Each single guava is putting in one plastic wraps, and then you are putting another plastic wraps to increase the shelf life. Even you do a lot of fumigation and those, that those are already toxic for human health and environment as well, or for biodiversity as well. So there is a need. Then again, we need to think, that's called the indigenous now here. We need to think over 100 years back. Think about that, how the people have been growing the food, how the people have been thinking about preserving the food, right? That I will give the example some in the future, in the next slides. So how the people have been preserving, how we didn't have too much know-how technology, but if you go to think about our grandfathers, grandmothers, all that before that, then they have been adopting such of things which were making our food systems better. And the life expectancy was much more higher than what we have today. Okay, and that's I put here. We need to have something innovative ideas. One thing is there, we should move a little bit more from the household systems to the industrial ones. And that's the many of the countries have been adopted. Many of the entrepreneurs, they put of these innovative, simple ideas, bringing to the very big society or global it becomes. Let us start with some example. This has been adopted in theory in Thailand as well. So I give example how to utilize and how every household can be self-sufficient itself, just not destroying the environment or not adopting too much on the imported things. Okay, so that's why I put local food self-sufficiency and sustainability. Just for examples how we are making. Now, if you start from the below means the base, you can see here the knowledge, right? The two things are there. Knowledge, which is appropriate knowledge, need to be there. So if you have household, your family doing there, staying in the rural areas or peri-urban areas. Obviously, in urban areas, it's much more difficult. Now, urban agriculture productivity are coming, where we need to adopt that one as well. But think on there. But what we need to have that, we need to think ourselves, are we going to make a good farming systems? That's the one we're there. Second, on this one, there is a methods to use.
what you use is that you think on that modernize as well, the technology and those as well, looking. Also, is it reasonable? Means whether your affordability. Okay, that's the coming there. And then it can lead to actually for your society, for yourself, for adopting the. Actually, this a lot long back, almost 20 years back in Thailand, they adopted, and it was given by the late His Majesty King there. I mean, once it coming from the king means the people adopted, and this has been adopted in many more villages there, which is very successful. They are putting that. That's called the self-sufficiency theory, and he has published the book as well himself as a king there. Okay, and that gives a lot of way to sustainable. And what he adopted, what was given there, is this three theory actually one. So one theory is like you are the household, you have some small land there, you try to utilize it, right? Whatever you make there, but make something for your food productions that you can sufficient yourself. Your neighbor has something else. Suppose you are doing the fish, you have a small pond, neighbor is doing poultry. You get from poultry from them, give to fish. So you see nutrition share as well, not only there. But share means like you are not just share like giving free of cost, but you are charging, and that's why the cooperatives comes there as well. And that I'm telling you. So now that also, and this also makes a lot of cooperation networks. And future, what happened? There is a market there now, and that market is only bringing from those products they are coming, which with the people who are staying in the cities or urbans, they are buying from there because they see that the value that's coming as organic agriculture now you can see here, and also the products are fully. But one thing is here, the science is very much needed. How you can manage those products as a quality and the safety for the people. So the quality there has to be standardized to be followed. That's the policy implications come there, right? So everything product is very much well judged. There is a packaging systems fully developed now there, and that is working. So like I tell you, in the last 20 years, it is quite high reach there. So there are the industries, but a lot of SMEs has been developed now, coming from the rural areas, and that gives a lot of impact. This was the theory was given, but that's moving on different 30%, 30%, 10%, 30% of you making there, and you can see that how we can make environment sustainable as well, and the human health can be impacted there. I'm sure that everywhere the government is looking for this type of things and developing as well. I just take the model from Thailand. Some way, then they also claim their government make one product from one tambon, means one province has one type of product. So you can share again from another province to another. That has been developing as well. Okay. So this is one example there. But I'm moving now next one. We have some products, what we have been doing. We know we eat every day, but how we can make. Now the trend has come. You don't limitize your food products with your community. Let it to go outside. Because we have a lot of valuable things, and those valuable things has to move to the global kitchen, so everybody can eat, right? Then we need what we need. We need to have certain methods, certain technology, how to be, improved or improvised that the people can easily adopt that one. And that's the systems has been developed. There are a lot of things to be still developed. There are new things are coming into the market, new things, new thoughts are coming that we should not away from that as well. We need to think as well. We need to adopt those things as well. And then bringing our own local things, how we can maximize. So all the science, what we are doing, I think I also request all the science here, what we do, we should try to focus first on what is the valuable things we have here. How we can integrate the science there, technology there, and how can move. And then I also request the government as well, how the policy can help to make a better food products, which can be commercialized tomorrow and industry can grow. Okay. So overall objective, like I mentioned, start from there. We have malnutrition, we have undernutrition, same time we have obesity. How we can manage? So what we need to think about our own food. But we have been very balanced. I always remember we have the thal systems where you have all this rice, pulses, vegetables, little bit meat as well, and then you have pickles and everything. If you start eating that one, that's the most healthy things. But slowly, everything has been somehow going, and we have a lot of meat and then rice or something else. A lot of processed food are coming there, we are taking. So we have convergence of that towards
the food which is called the ultra processed food, what we adopt, which is for very much we know that's not too much healthier, and that is also like industry grow, which is not making the environment as well. So what we need to think is now how we can make these foods more having functional value. That's the bioactive compounds. Every food has bioactive compounds. Every food waste has bioactive compounds. So you should not throw that one as well. We can get value. I'll not talk here that the waste has a lot of value. Might be different way, different talks, but we can see. I gave example here that every bioactive compound in our food system has value. How we can grasp it. So cooking system might not be good as well, right? What we have been destroying all those things. You know that vitamin C is very much getting high temperature gone. We don't have. What we are eating, we just tell that, oh, this contains very high vitamin C, right? So how we can change that? There are technology have been developed on that one as well. Or we can extract and we can make incorporation in some food systems from our own, the indigenous now again fruits or vegetables coming from there. We can make there. Right? The people nowadays, young generation especially, even my students, whenever give a little bit more assignments, exam comes, feeling start, too much stress or too much anxiety. I don't know where the words come from, but that's the way that has been now growing, which is not good. But I always say my students very first class that eat banana every morning, eat yogurt every morning, and you have a lot of everything what you need. You don't have to go. Your mood will be fast, good, you will fresh, and you learn. Probiotics is in yogurt, banana gives you serotonin and dopamine, which is the happy hormone we know very well. Now, the industry is adopting as well that one. Okay, so that's, you see that tomorrow we have more chances where it comes from coming back here. So I start example of the probiotics. Now, I think, I'm not sure everybody knows, maybe probiotics not, but good bacteria, yogurt, dahi, everybody we eat, which is not a new things, is coming from Mahabharata, Ramayana, every time we are very much. We are only unfortunate that somebody from other countries who has been promoting these products as a good product and becoming billionaire or making economic growth from there. We have a little bit far behind on that. Now, if you see that, that gives a lot of values there. Now, I'll not take example of yogurt here, but take other things, what we can manipulate and what we can do from there. But if we think in there, the probiotics, which is a good bacteria, is in our systems already, in our traditional foods, which we have been eating generation to generations, rather can see from youth coming from there. But we have not been able to commercialize. I don't know how many of you know Yakult. Now, Yakult was, as a drinking probiotic yogurt, was introduced by Japan, which become within a year, become billionaire because it becomes all over the globe, everywhere. People start adopting, oh, this is good bacteria. Now go back, we have been drinking lassi for a long time, right? But we could not make as a commercial. So that's the way to now generation to change and make ourselves. Okay. Now I don't need to define here, but if you look all these, some of those are we have even vegetables. What we have been doing, we have a lot of from the cereals producing that one, which is fermented products. Now fermented not by the yeast, but by the good bacteria, which is the probiotics, lactobacillus or bifidobacteria. Okay, those are there, and which has been in our gut system. This is a large intestine. These are the reservoir. This is coming there and keeping. Some example. This is very common. The left hand you can see there. I think we all know that product now is in the market. We have been doing in our culture, in our where the vegetables, when it get rotten, after 2-3 days, we start making as a pickup. But now this is kimchi, which was introduced by Korea, South Korea. And the young boy was looking his grandmother. So he learned from there how the grandmother has been doing. But he was smart enough to learn, he studied about this, and then he make an industry. And then he developed the kimchi. Now, if you go every department of the store, if you go any corner of the globe, any kitchen, you can find there. Okay. So that's coming from there. Why we don't, think now, what are the products we have? What we need to, right? Like we have Gundruk, I think it's developed already from the region and from Nepal and those countries as well. They are still commercialized as necessary. Even you can see from this is from the Thailand, that the fermented pork, which is very popular. All the tourists and those come, they love to have that one in their place and they eat. Okay.
This technology is nothing difficult. The only thing is how we can make in the larger scale, how we can adopt the food what we have been eating and bring into the markets. You can see a lot of fermented fish is coming there. And the value is, the word is, was that trying to preserve it, nothing else. They were not looking for the value. Now what I look and all the science look behind, there are the nutritional values also higher. Not only looking for the preservative point of view, preservance point of view, but more than that. And that I can show you some examples what we have done in our lab as well. So these are the few examples is coming, and along with you can see that how the evolution has changed now. Evolution is bringing the new type of products, okay, which is giving the new value to the commercialize, and that's a learning for us. How we can make our own product, what we have, how we can make a small industries from there, can be scale up and bring to the market that the people will know. Once the people will know outside the world as well, then the product will have much more value. Otherwise, it will be sitting in household systems. So my purpose is here, bring from household, go to the market and show the people. And what is there more? Not only preservative, it also gives more value for the health. We have done in our lab as well research, we show that you can enhance antioxidant activity. You know the anti-aging problems and those are coming. It enhances certain probiotics have the capability to develop vitamins, some vitamins which are lacking, like suppose vitamin B12, our body cannot produce. We cannot synthesize from what we are eating, which is bacteria can synthesize. So if we have the fermented vegetables, from there we can get that one as well. Okay, so we know that probiotics can give certain protein peptides, which is having the antibacterial effect. One of them is already commercialized from the milk already in the market. So we have a lot of potentials to get from there as well. Okay, so these are the few things I just wanted to share with you, and I can say you that some of the works I have done in the lab as well, and you can show. I'm not going to detail. I just show you that, like the papaya, if you do fermentation, and we have seen that the antioxidant activity can be increased by much 3-4 times higher as well, right? So I'll not control group and that, and also it's done in the animal studies to show that how the effect is there, which is not coming in the normal papaya you are eating. That not normal means just eating the papaya, which is but fermented after, and those fermented is not like, obviously we know that papaya has a lot of good enzymes, a lot of anthocyanins and those things are there, carotenoids, precursors are there, but at the same time there are certain things increase, and not to let it waste, rather you get from value there as well. Even adding some other components like additional ginger and those, that increase the value as well there. Okay, so some examples, just letting you know. And okay, this is like sauerkraut or kimchi has been well known, and a lot of vitamins have been found there, which is we don't find too much. And like I tell that the vegetables when we cook, we lose many of the active ingredients, what need to be. But when you make fermentation, we are not cooking. That's the bioprocessing techniques where you can inoculating with the good bacteria that can produce rather better, the vitamins or other type of compounds, especially a lot of amino acids are increased as well. Can give. This is the example here. I take one, two master students. This Mashura, I don't know. This word is coming from the Nepal, which is made from the soybean and all type of cereals they make, very traditionally cooked there, using traditional way of making there. Okay. But what we did is we tried to compare the traditional way, what we tried to make optimize the conditions using the good bacteria to identifying from there, using from the soybean and using the underutilized the taro, which is very popular in Thailand and many other regions actually there as well. Only I want to show here that we optimize. We don't need to wait for the 7 or 10 days to make this product. We make within a day the product, and the product has a lot more. Right side you can see there the amino acids, especially which are the essential amino acids, which we generally say that the plant-based has not too much essential amino acids, which has been sharply increased by doing but analysis. So this is giving the value that if you optimize the conditions, not let it to go in for the days and those, that is our traditional process. So traditional process now injecting here some innovation ideas, looking for using that probiotics as well the culture, and you can improve the product much higher than what we have, and that can give the commercial value.
Not only that, these compounds, these materials does contain some amount of anti-nutritional factors. So if you do the fermentation process, you are reducing those anti-nutritional factors as well. So that is another benefit what we get from there. This was one project, and this is commercialized already in Thailand. There was organic turmeric is very much in north part of Thailand there as well. They produce very typical type of turmeric. So one of the industry came to us to try to find that, because it's bitter, to try to make some product from there or beverage that they know that turmeric is very healthy, but we can't eat, and they don't use as a spices in their foods. So they want to have the value from there. So we look for the bioprocessing methods. We use the probiotics, make a product bitterness to reduce. We know that what bitter compound is there, reduce there, and making and giving the high value now. What are the health benefits? So we look for the especially antioxidant and antibacterial compounds. And throughout the process, we are successful to show that the antioxidant value or total phenolic contents, these have been increased in this turmeric when you make combination with the probiotic. Not like compared there. You can see they are comparing the database baseline, and that was also studies in the animals as well. This is another what I have done, and this is also a little bit success for using the probiotics. You know that the folic acid, which is very much essential, and that was the idea for especially when the ladies want to conceive or after getting pregnant, the doctor always prescribes to have the one capsules or tablets to eat the folic acid, which is synthetic. Now, if you can find in natural, we know that food materials does have, like many of our green vegetables, but when we cook, it is destroyed. So looking for that to increase in some values, we're looking for yogurt or the cheese making, but they were not, because the folic acid is soluble in water, so it goes run away. So we try to make in the drinking, and this came from the soya milk as a plant-based as well to make now. And there we have been increased using some precursors, and that helps to increase the folic acid in that milk, which can give value to always that you don't need to have the capsules on those. Now, so probiotics is not coming in the food, but a lot of products. And recently, the US has produced one, the spray with the probiotic, and like I mentioned, the parabiotics, which is byproducts coming from the probiotics in the cosmetic systems or as antifungal as well on the screen spray. So a lot of values are coming there, and these probiotics now again come back, which is coming from the indigenous food or the materials where we have a lot of resources we need to identify, right? And when I was talking this one, I can tell you very yesterday I was talking with in the Philippines, where we started one new project looking on the particular region of Philippines. It started, the government is very happy to develop a project looking for their own probiotics, good bacteria in the food systems, and making the functional food or cosmetic products from or nutraceutical products from there. So that way, I think it was one pleasure for me to see that the government also trying to look and our food systems to be enhanced, and the science is also looking there for our own people to make. So we can be tomorrow, the leader for these type of things, because we have been rich in these type of products as well. Okay, so these are few of the probiotics based which is coming in the market already there. Okay, it's like that. The second of the last part, I just emphasize here the millets, which should not be, because this year has been celebrating for the millet year, and now you can think of the millet. If I look myself, very young, we have not been eating those products which is abundant in our society or in the villages, right? Not coming from there, giving for animal products, animal feed, or giving for the low people, which is very rich in many things, which we don't get in the rice, wheat, or those things. But we have been so that has been underutilized. So a few years back, it was considered as still underutilized, but this year certainly this is celebrating. UN is celebrating as the year of the millet in the FAO systems. Why? Because we now see that the value of that products, value of that materials, which contains almost everything or better than what we have been already eating a long back, is why not adopt there? And I can give you some examples what we have in our systems, especially two things, millets and the legumes. And now you can see that millets and legumes are not too much produced in those
European or US or those countries. This region means Asia and Africa is much rich on that. So we need to think how we can make that one more value-added products from there, how we can commercialize, how we can bring this our, again now it's this indigenous, because the people have been, like if you go Africa, even if we say ourselves, we have been eating a lot, but that not making able to commercialize. So there are a lot of things we can make there, and but what is the thing there? Why we have not been eating that also needs to be fine. So what we got there is that there are a lot of anti-nutritional components, which is giving sometimes not a toxic effect directly, but giving more. So what we need, I don't go into each detail of that, but what I can show you that they do contain a lot of carbohydrates, but at the same time, they have a lot of dietary fibers. And you know now our industry is moving, or the health conscious people moving more fiber in your food rather than having more, digestible carbohydrates. That has to be changed. And then more protein, especially COVID-19 has given lesson to us at that we are lacking in our immune systems. And if you see there, whether any countries of the world, they suffer the same. And the fact is that our system has been immunocompromised. We are still weak in immune systems. That's why 100 years back, same COVID, similar type of virus attack and kill such a people, massive such a pandemic came and again. So there is a need of system, and that makes we need some certain things rich in our food systems. One of them is protein. There are certain minerals and some vitamins, which gives the immunity compromise or increase. And that's the value will be coming. And if you can compare to this with the rice and all of cereals, we find that these millets have a lot more value. Similarly in the legumes, right, the pulses that contain a lot of proteins, a lot of value added, but there are the ways it needs to be, processed, which can reduce the anti-nutritional component, rather increase the nutritional value. So in my lab, we are working on that. At this board of my PhD students are currently working with some projects with the Thai government and other as well. And this is giving high value compounds to high value of these products as a functional value to give there. And we know the digestibility and all type of things, how it is going to be improve the systems as well. There are a lot of things coming, the people don't like to eat rice anymore because due to the diabetes and those problems. Same times there is a problem with the wheat, which is called the gluten problems coming there, which is called the celiac disease, which is coming, the inflammatory bowel disease, a lot of diseases are coming. So there is a need of, so these are called now future food systems as well. It's coming in the part of the future food system we give. I just don't give too much detail, but what we are looking is there, how to reduce the anti-nutritional, how to increase the value which can be easily incorporated to make a better food systems. Like I'm working with one of the largest Thai noodle factory, which is now trying to switch from the wheat-based noodle to make of not only rice and wheat, rather millet-based, to look for there as well and increasing. But you know that the making product is not so easy. That's why we have not been using. So you need the systems to be developed, a lot of things to be done, but we are somehow success to make there as well. At the same time, we are looking for this earlier. I saw some of the methods, including bioprocessing and the germination, which is showing that the amino acid value can be increased, uplift of plant-based. Plant-based has been some demerits to you that we don't have essential amino acids, but these methods can help to increase the essential amino acids as well. And like I mentioned, this is obviously tomorrow will be coming as a more food systems, and we are lucky. We have a lot of resources ready to utilize it to make how to commercialize a lot of high value there. And one of the things I can tell you that's also working with the plant-based meat analog is coming. A lot of burgers is in the market coming, which is similar like a chicken burger, but no more chicken is coming from the plant-based. And millet can be, or pulses combination of that can be substituted by using this type of things as well, which is giving similar taste, similar flavor, and similar essential amino acids as well, where we can be winning situation for the industries and for the, now coming back again for those the traditional foods, and those can have there as well. So thank you very much.
Thank you, Professor Anand. So in his talk, Professor Anand illustrated about sustainable agriculture, indigenous food system, traditional fermented food, and different type of indigenous food. So, like in our area also, we have lot of traditional food, sir. Indigenous fermented food. I think sir is also one of the editor of Journal of Ethnic Food. So, and one of my paper is in your journal, sir. So I have written about the indigenous fermented food in your paper, and I'm very like. So I'd like to say that here also we have a lot of traditional food, but what is happening is we are forgetting. We are forgetting, and we do not know the like what are the benefits of our traditional food. And I think your talk or your collaborative work will help in like processing the technological innovation in such fermented food. So so in future, I hope that BTR or Bodoland University will have collaborative work with Professor Anand so that we can develop our own traditional food, fermented food like napalm. Okay, sir talked about the shortening of the cooking. So, like napalm, uh, it is a fermented one. And what happened in ancient time, they used to, many people, all they were agriculture based. So they had very little time to cook. So what they used to do, they used to just cook for a while and it can be cooked. This was the thing. So and it could be preserved in a time when there was scarcity of such fish because it is so the ecosystem is like that. It is available in only one season. So I think the collaborative work will certainly help our area to develop such indigenous food like napalm, narji. Narji is also there, which is a dried jute, and it has been found that it enhances the nutritional value of jute. So all these things may be possible. I think the students may also take up this as a entrepreneur level also. So thank you, sir, for your such a nice deliberation. And now I'd like to invite our next speaker, Dr. Abhay Prasad Das. So, Dr. Abhay Prasad Das is a former professor and head Department of Botany, Tea Science and Biotechnology at North Bengal University. In 2017, he joined as visiting research professor DBT at the Department of Botany, Rajiv Gandhi University, Arunachal Pradesh, and now working there as a adjunct professor. His research area includes floristic, nomenclature, conservation, medicinal plants, palynology, and ethnobotany. He is an elected fellow of the Linnean Society of London, a learned society dedicated to studying and disseminating information concerning natural history, evolution, and taxonomy. He published about 249 full research papers and notes, 16 books, 22 popular articles, and over 40 radio and TV programs. He got many awards and fellowships like the V.V. Shiva Rajan Gold Medal of IAAT in 2001, the S.K. Seth Prize of ICFRE in 2004, Bharat Jyoti's Award of the Indian International Friendship Society, New Delhi, and Fellow of Indian Association of NGOs for Taxonomy, Fellow of West Bengal Academy of Science and Technology, Society of Ethnobotanists, etc. Now I'd like to invite Sir on the dais to give his talk. Sir, please.
Thank you very much for inviting me to this gala program to say something. But at the beginning, I made a excuse because of my throat condition. My throat condition is extremely bad, so I shall try to speak less. And another thing, my lecture will be very simplified. I never use graphs, huge data, or whatever in my lecture. I never do it. It may be a small or a big lecture. My lecture is for everybody from almost illiterate fellow. So it is for all. It is not for just learned society. So this is my short CV. So Madam has already mentioned it. I like to start with this quotation. I don't understand why when we destroy something created by man, we call it vandalism. But when we destroy something created by nature, we call it progress. Actually, this development I don't like. This is not development. This is negative development. However, let me proceed. If you don't mind, I shall read 2 lines from Bangla, from Rabindranath. তোমার নির্দয়তার ভিত্তিতেই উঠেছে সভ্যতার জয়তোরণ, ত্রুটি ঘটলে তার পূর্ণ মূল্য শোধ হয় কিনা। If you do something wrong, everything will be destroyed. But we are doing everything wrong. So, as most of the data will come from Arunachal, so I welcome you to the Indian traditional knowledge, and this photo is from Arunachal Pradesh. Today is Science Day, so my greetings for the National Science Day. Try to think and analyze everything logically and scientifically. Remember, faith in this. This may be the title of my lecture. Survival through sustainable utilization of resources, lessons from traditional life. I shall try to enter, but you know it's a huge subject. I shall try to touch a few points on it. That's all. Remember, natural vegetation provides everything for the survival of all animals. Man is also animal. You cannot ignore that man is not animal. You cannot say. So man is also animal. I am neither a student of anthropology nor of sociology. But anyhow, trying to touch that subject a little bit. What we need for survival, for our survival, what are the basic 3 needs? Basic need. First one is oxygen in the air, second one is water, and the third one is food. These are the basic things without which you cannot survive. And then medicines, nest or accommodation, your palace is not essential, and cloth for protection from cold. Cloth is not for fashion. Cloth is essential for protection from cold. And in that way, cloth was destroyed. So, for our survival, we need food. We have selected. Okay, let us take this 3 common foods. I don't think this presenter will work. I don't think on this screen it will not work. So, rice, mango, and banana, these are very popular.
Who selected them? That these are edible? From any laboratory? Any scientist did it? No. This is the paper, traditional paper. Our long, our ancient predecessors. They did. So the bulk of the food is coming from rice, wheat, etc. These are big plants from which we collect the bulk of the food. And you see, 150 species, 150 species, they are actually actively cultivated for man and for man's plate. So these are most important, and only 30 species provided more than 90%, 95% of our energy and protein requirement. But what from we observe, when man originated, man has not originated de novo. Suddenly one day man was created. It is not this way. Man was originated slowly, and after the origin of man, far from the learned that this is edible, far from a child learned that this is edible. The line, a child learned it from its parents. So anyway, so you look at this picture. Same animal, chimpanzee, but just due to some skin disease, that chimpanzee lost its body here. Now we look at its body. Is there any difference with the human body structure? Same structure. That means chimpanzee is too close to us. Is it not? So chimpanzee are 98.6 to 99% similar DNA, common DNA. That means they are too close. So accepting chimpanzee as our parent, man's parent, is there any difficulty? And which I have no difficulty. That man originated from chimpanzee. So two other animals you see, not two other group of animals you can see. The bonobo and the gorilla, they are also too close with us. You can see the similarity of DNA, how much DNA is similar with us. Then remember, all these animals, our relatives, they are all vegetarians. They are all vegetarians. Then how can I say that man is one omnivorous animal? Now we are adapted to that. Otherwise, basically, man was also one vegetarian. So, even the earliest man, as we believe today, that Homo habilis, they are also vegetarian, and sometimes they are scavenging the dead animal species. You can say that was the start. That was the start. So, man started learning everything from their parents, chimpanzee parents or primate parents. Man was basically herbivore. Now look at this. See the family hominidity. Under family hominidity, all are vegetarians. Only Homo sapiens man is taking some part of meat. So otherwise the entire group is vegetarian. So our system was actually developed for vegetarian. सानायखौ दिन्थिफुंनो थाखाय आं गुरै खावलायहरनाय जाबाय।
जोबोद जोबोद गोजोननाय थाबाय जोंहा चिरां जिल्लानि डन बस्क' कलेज सापागुरिनि बिथांमोनखौ मोसाफैनानै जोंनो दिन्थिफुंनो थाखाय आं बे समाव जोंनि गेजेराव जोंहा गोमोथाव बिथांखौ खावलायदों बे समाव सेरजा फुनानै जोंनो दिन्थिफुंनो थाखाय बिनि नेक्स्टआव जोंना जिस्केल खारजि बिथांखौ थाग थियारि जानानै थानो थाखाय आं गुरै खावलायखानाय थाबाय जोंनि साफ्रोमबो रायजो राजा बिथांमोनखौ खावलायदों जाहाथे नोंथांमोना सेरखाय बेरखाय थायाब्लासिनो जोंनि नैबे जानो गोनां सेसननि जि पेन्डेलाव साफ्रोमबो रायजो राजाफोरखौ बाहागो लाफैनो थाखाय आं गुरै खावलायहरनाय जाबाय उनाव जिराब्लासिनो एसे सिगाङाव फै फिलाप खालामजोब सिगाङाव दावखोबो जोंनि प्राइमारिनिफ्राय नुजाफैनाय ब्लकनिफ्राय नुजाफैनाय साफ्रोमबो दैदेनगिरि बिथांमोनखौ जोंनि वार्कार्स बिथांमोनखौ नैबे जानो गोनां जोंनि पेन्डेलाव बाहागो लाफैनो थाखाय आं गुरै खावलायहरनाय जाबाय जों दान्दिसे उनावनो जोंनि बे गुड गभार्नेन्स एबा मोजां खुंथाय आयदानि सायाव सावरायनो गोनां हाबाफारिखौ जागायजेनसिगोन আজি
বড়োলেণ্ড ইণ্টাৰনেশ্যনেল নলেজ ফেষ্টিভেলৰ দ্বিতীয় দিনৰ প্ৰথম কাৰ্যসূচী হিচাপে মেইন পেণ্ডেলত আমি আলোচনা চক্ৰ আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ। আজি আমাৰ বিষয় হ'ল সুশাসন, গুড গভৰ্নেন্স। আমাৰ ইয়াত অংশগ্ৰহণ কৰিব BCDC, TLCCৰ আৰু গাঁওবুঢ়াসকল। তাৰ বাদেও আমাৰ উন্নয়ন খণ্ডৰ যিখিনি বিষয়াসকল আছে তেওঁলোকেও এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব। কণ্টেক্ট সময়ৰ পিছতে আমি এই আলোচনা চক্ৰ আৰম্ভ কৰিম। আমাৰ মাজত ৰিচোৰ্চ পাৰ্চন হিচাপে উপস্থিত থাকিব ডক্টৰ নজৰুল হক। তেওঁ আজিম প্ৰেমজী বিশ্ববিদ্যালয়ৰ অধ্যাপক, তেখেত আহি আছে। আৰু আমাৰ BTC চৰকাৰৰ সন্মানীয় EM সকলেও এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব। তেখেতসকলে আহি পাইছেহি। जों दान्दिसे उनावनो मोजां खुंथाय, माबायदियै जों मोजां खुंथायखौ मोननो हायो, माबायदियै जोङो सोरखारि बा मावख'आरि मुलाम्फाफोरखौ जोंनि रायजो राजाफ्रा थोंजोङै बा मोजाङै मोननो हायो आरो मोजां खुंथाय मोननायाव जोंनि रायजो राजाफोरहा, जोंनि गामियारि सुबुंफोरहा बा जोंनि सरासनस्रा सुबुंफोरहा मा बिफाव थायो, जों मा बिफाव लानांगौ, बेनि सोमोन्दै जोङो गुदि खिथा बेयाव सावरायगोन। जोंनि फुंखा सुबुं बिथांमोना जोंनि सिगाङाव बेफोरनि सोमोन्दै बुंथिगोन आरो नोंथांमोना बेयाव थोंजोङै बाहागो लानो हागोन। माबाफोर बाथ्रा सोंनो गोनां दंब्ला, मिन्थिनो गोनां दङब्ला नोंथांमोना थोंजोङै বাহাগ লানো হাগোন। আজিৰ আমাৰ আলোচনা চক্ৰত সমল ব্যক্তি হিচাপে অংশগ্ৰহণ কৰিব বেংগালোৰৰ পৰা অহা আজিম প্ৰেমজী বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ নজৰুল হুছেইন। আৰু আমাৰ BTC চৰকাৰৰ কাৰ্যবাহী সদস্যসকলেও এই আলোচনা চক্ৰত অংশগ্ৰহণ কৰিব।
দায়িত্বটো যদি মই ভালকৈ পালন কৰোঁ তেতিয়া মানুহে ক'ব হয় আমখাই খুব ভাল মানুহ এখেতে নিজৰ কামটো উপস্থিত থাকিব जों दान्दिसे उनावनो जोंनि सावरायनायखौ जागायजेननोसै जाय BCDCनि सोद्रोमाफोर TLCCनि मासिगिरि आरो सोद्रोमा BCDCनि मासिगिरि आरो सोद्रोमा गावबुराफोर बिथांमोनखौ बायजोआव दङब्ला जोंनि बे गाहाय सायनासालिनि सिङाव जिरायफैनो थाखाय खावलायनाय जाबाय जायफोर BCDC आरो TLCCनि मानगोनां सोद्रोमा आरो मासिगिरि नोंथांमोना जोंनि बे गाहाय सायनासालिनि सिङाव जिरायफैनांगौ जों हाबाफारिखौ जागायजेनसै আমাৰ সকলো আমন্ত্ৰিত তাতে লগাই দিলে হৈ যাব আহিব মানে ভলণ্টিয়াৰ পঠাই দিব হা जों दान्दिसे उनावनो जोंनि सावरायनायखौ जागायजेननोसै जाय BCDCनि सोद्रोमाफोर TLCCनि मासिगिरि आरो सोद्रोमा BCDCनि मासिगिरि आरो सोद्रोमा गावबुराफोर बिथांमोनखौ बायजोआव दङब्ला जोंनि बे गाहाय सायनासालिनि सिङाव जिरायफैनो थाखाय खावलायनाय जाबाय जायफोर BCDC आरो TLCCनि मानगोनां सोद्रोमा आरो मासिगिरि नोंथांमोना जोंनि बे गाहाय सायनासालिनि सिङाव जिरायफैनांगौ जों हाबाफारिखौ जागायजेनसै আমাৰ সকলো আমন্ত্ৰিত সন্মানীয় BCDC আৰু TLCCৰ সদস্য আৰু অধ্যক্ষসকলক আমাৰ মূল মঞ্চৰ মেইন পেণ্ডেলৰ আসন গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ
डक्टर गोमोथावनिसिम रोजा रोजा साबायखर थाबाय जों दायो जोंनि दिनैनि बे सावरायमेल बेखौ जागायजेननोसै जोंनि दिनैनि आयदाया जादों गोग्गो खुंथाय गुड गभर्नेन्स आरो बेयाव जोंहा हांख्रायजानाय फुंखा सुबुं बिथांमोना सफैबाय लोगोसे आलासि बिथांमोन जों दायो आलासिफोरखौ सिनायथि होनो आखायाव लादों गिबियावनो जोंनि बिटिआरनि गाहाय मावफुं सोद्रोमा मानाव गेदेर मुस्रि प्रमद बर' सारखौ गांसे आर'नाइजों बरायनो थाखाय खावलायबाय लोगोसेयैनो जोंनि बिटिआरनि मावफुं सोद्रोमा रनजित बसुमतारी बिथांखौबो गांसे आर'नाइजों बरायनो थाखाय खावलायबाय लोगोसेयैनो बिटिआरनि मावफुं सोद्रोमा डक्टर निलुत स्वर्गियारी बिथांखौबो गांसे आर'नाइजों बरायनो खावलायबाय आरो जोंनि गेजेराव सासे आब' दङ कबिता बसुमतारी बिथांखौबो गांसे आर'नाइजों बरायनो खावलायबाय এতিয়া আমি সম্বৰ্ধনা জনাম আমাৰ আমন্ত্ৰিত সমল ব্যক্তিসকলক প্ৰথমতে আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ Senior Program Officer তেওঁ এতিয়ালৈকে আহি পোৱা নাই আহি আছে তেওঁ আমি প্ৰথমতে সম্বৰ্ধনা জনাব বিচাৰিছোঁ ডক্টৰ নজৰুল হক তেওঁ বেংগলোৰৰ আজিম প্ৰেমজী বিশ্ববিদ্যালয়ৰ অধ্যাপক তেখেতক আমি সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ দ্বিতীয়তে আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ আমাৰ সমল ব্যক্তি শ্ৰী বিবেক সোণোৱাল তেওঁ এছিষ্টেণ্ট ডেভেলপমেণ্ট কমিশ্যনাৰ PNRD তেখেতক সম্বৰ্ধনা জনাবলৈ মই অনুৰোধ জনাইছোঁ এতিয়া আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ শ্ৰী ভাস্কৰ বৰুৱা তেওঁ PD DRDA ওদালগুৰি আৰু এজন সমল ব্যক্তিক আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ তেওঁ হ'ল ধীৰাজ সাউদ তেওঁ সেক্ৰেটাৰী PNRD BTC তেখেতকো আমাৰ সম্বৰ্ধনা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এতিয়া মই আমাৰ বিটিআৰ চৰকাৰৰ বন আৰু ৰাজহ বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰী দেৱক উদ্বোধনী ভাষণ দিবলৈ অনুৰোধ জনাইছোঁ Good morning, everyone. সন্মানীয় আজিৰ গুড গভাৰ্নেন্স যি সাবজেক্ট মেটাৰ এই সাবজেক্ট মেটাৰ নিৰ্ভৰ কৰি পেলাই আমাৰ যি আজি সেমিনাৰ এই সেমিনাৰত মেইন ৰিসোৰ্স পাৰ্সন হিচাপে উপস্থিত হ'ব পৰা সন্মানীয় আলহীসকল আমাৰ বিটিআৰ চৰকাৰৰ CEM ডাঙৰীয়া সন্মানীয় ডেপুটি CEM ডাঙৰীয়া EM ডক্টৰ নিলুত স্বৰ্গীয়াৰী আৰু অফিচাৰসকল আৰু আমাৰ চৰকাৰৰে VCDC আৰু TCLCCৰ প্ৰেসিডেন্ট চেয়াৰম্যান সকল সন্মানীয় সদন আজিৰ যি গুড গভাৰ্নেন্স गुफुं सरकार दानायनि जा हाबाफारि बे हाबाफारियाव आंखौ बेखेवनायनि जा
दायित्व होदों हरखाबै होनायनि थाखाय बे खाबुखौ आंनो होनायनि थाखाय आं हामबाय होनदों মই এটা কথাই ক'ব বিচাৰিছোঁ পলিটিক্সত অহাৰ আগত এজন পলিটিচিয়ান কেনেকৈ হ'ব লাগে সেইবোৰ কথা মই ব্যক্তিগতভাৱে একো জনা নাছিল আৰু আমাৰ ভিচিডিসি চেয়াৰমেনসকল ভাইস চেয়াৰমেনসকল মেম্বাৰসকল টিচিএলচিচি চেয়াৰমেনসকলে এই ক্ষেত্ৰত কিমান এক্সপিৰিয়েঞ্চ আছে মই নাজানো তথাপিও মোৰ এক্সপিৰিয়েঞ্চৰ কথাটো মই ক'ব বিচাৰিছোঁ এজন পলিটিচিয়ান যে দুটা বস্তুটো সদায় আইনাৰ দৰে ওলাই থাকে আৰু এই আইনাখনত চালে যেনেকৈ মানুহৰ নিজৰ চিনাকিটো দিব পৰা যায় এই কথাটো মই পলিটিক্সত আহি পেলাই গম পালোঁ এটাটো হ'ল কেৰেক্টাৰ আন এটাটো হ'ল ৰিপুটেশ্যন কেৰেক্টাৰ আৰু ৰিপুটেশ্যনৰ মাজত পাৰ্থক্যটো কি সেইটো আমাৰ জনাৰ প্ৰয়োজন কেৰেক্টাৰ্ছ অসমীয়াত কি ক'ব জানো কেৰেক্টাৰটো চৰিত্ৰ এবা আখুঠাই এই চৰিত্ৰটো মানুহৰ চৰিত্ৰটো ধৰিব পৰাটো ইমান সহজ কথা নহয় আপোনাৰ সন্মুখত মই সদায় ভাল চৰিত্ৰৰ ব্যক্তি হিচাপে দেখুৱাব বিচাৰোঁ সেইটো হ'ল মানৱ চৰিত্ৰ ভদ্ৰ আৰু এনেকুৱা পলাইটনেছ জেণ্টেলনেছ দেখুৱাব বিচাৰে হাম্বলনেছ কিন্তু আমাৰ আসল চৰিত্ৰটো সদায় ভিতৰত লুকাই থাকে আৰু যেতিয়া এজন পলিটিচিয়ানৰ আসল চৰিত্ৰটো মানুহৰ সন্মুখত প্ৰকাশ হৈ যাব তেতিয়া এই ব্যক্তিজন ভাল চৰিত্ৰৰ মানুহ নে বেয়া চৰিত্ৰৰ মানুহ এই কথাটো ওলাই পৰে তাৰ কাৰণে আমি পলিটিচিয়ানসকলে বা এজন ব্যক্তি হিচাপে সকলোৱে বা চৰকাৰী যিমানখিনি আমাৰ ৰিলেটেড ব্যক্তিসকল আছে তেওঁলোকে নিজৰ কেৰেক্টাৰটো সদায় মানে সংযম হৈ পেলাই বা বেয়া চৰিত্ৰবোৰ যদি আমাৰ মনত লুকাই আছে সেইবোৰ সদায় আঁতৰাই পেলাই কাম কৰাৰ এটা দায়িত্ব আছে বুলি মই অনুভৱ কৰোঁ আন এটাটো হ'ল ৰিপুটেশ্যনৰ লগত আমাৰ কেৰেক্টাৰটো সম্পৰ্ক নাই মই এজন ৰঞ্জিত বসুমতাৰী ফৰেষ্ট এণ্ড লেণ্ড এণ্ড ৰেভিনিউ ডিপাৰ্টমেণ্টৰ এজন EM মোৰ দায়িত্বটো হ'ল আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টটো বা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ অধীনত থকা যিমানখিনি আমাৰ ফৰেষ্টৰ মাটি বাৰী আছে সেইবোৰ কেনেকৈ আমি সুৰক্ষা দিম সংৰক্ষণ কৰিম ফৰেষ্টত থকা আমাৰ যিমানখিনি জীৱ জন্তু আছে সেইবোৰ কেনেকৈ আমি সুৰক্ষা দিম Man-11 কনফ্লিক্টৰ পৰা কেনেকৈ আমি আঁতৰি আহিব পাৰিম কেনেকৈ আমি এইবোৰ কনফ্লিক্টবোৰ শেষ কৰিব পাৰিম সেইবোৰ যদি মই এজন EM হিচাপে ভালকৈ কাম কৰিব পাৰোঁ সেই বস্তুটো হ'ল ৰিপুটেশ্যন যদি মই এজন মই নিজকে ৰিজাই আছোঁ মই যদি ভাল EM হ'ব বিচাৰোঁ 100% কাৰাপশ্যন ফ্ৰী আমি হ'বলৈ চেষ্টা কৰিব লাগিব 100% ক্লিন এণ্ড নিট কাম কৰিবলৈ আমি চেষ্টা কৰিব লাগিব সৰু সৰু মিষ্টেকটো মানৱ হিচাপে আমি সকলোৱে কৰোঁ কিন্তু এই সৰু বস্তুৰ পৰাই যদি আমি ডাঙৰলৈকে লৈ যায় তেতিয়া আপোনাৰ নিজৰ বা মোৰ নিজৰ ৰিপুটেশ্যনটো বেয়া হৈ যোৱাৰ সম্ভাৱনাটো বেছি থাকে অকল মই কাৰাপশ্যনৰ কথা কোৱা নাই
এজন VCDC চেয়াৰমেন হিচাপে TCLCC চেয়াৰমেন হিচাপে মোৰ EM হিচাপে মোৰ দায়িত্বটো যি কি আছে সেই দায়িত্বটো যদি মই ভালকৈ পালন কৰোঁ তেতিয়া মানুহে ক'ব হয় আমখাই খুব ভাল মানুহ এখেতে নিজৰ কামটো ইমান ভালকৈ কৰে যে তেওঁৰ দায়িত্বটো তেওঁ সময় সাপেক্ষে পালন কৰি যায় এনেকুৱা ৰিপুটেশ্যনটো আমি আনিব পাৰিব লাগিব অৰ্থাৎ আমাৰ জীৱনৰ কেৰেক্টাৰ্ছ আৰু ৰিপুটেশ্যনটো আমি বেলেগ বেলেগ কৰি পেলাই পৃথিৱীৰ আমি জ্ঞানী ব্যক্তি হৈ পেলাই বা চৰকাৰৰ এজন মেম্বাৰ হৈ পেলাই আমাৰ দায়িত্ববোৰ পালন কৰাৰ আমাৰ দায়িত্বটো আমি কৰিব লাগিব মই বিশেষভাৱে একো ক'ব বিচৰা নাই এই দুটা যি কেৰেক্টাৰ্ছ এণ্ড ৰিপুটেশ্যন মোৰ ব্যক্তিগত ধাৰণাত যেটো আমাৰ কামৰ কাৰণে খুব প্ৰয়োজন এই কথাখিনি মই আপোনালোকৰ সন্মুখত ক'লোঁ কিয়নো আমাৰ ৰিসোৰ্স পাৰ্সন সকল আমাৰ ইয়াত বহি আছে সময়ৰ কথা আছে আমি সময়মতে কামটো শেষ কৰিব লাগিব আমাৰ ডিসকাশন আমাৰ ষ্টাডি আমাৰ ৰিডিং সব শেষ কৰিব লাগিব গতিকে আশা কৰিছোঁ আমি সকলোৱে ধৈৰ্য সহকাৰে আমি ইয়াত এজন চৰকাৰী ব্যক্তি হিচাপে এডমিনিষ্ট্ৰেশ্যনৰ ইনভলভ থকা হিচাপে ভাল VCDC চেয়াৰমেন আৰু TCLCC চেয়াৰমেন হ'বলৈ ভাল কেৰেক্টাৰ থকা আৰু ৰিপুটেশ্যন ভাল বনাব পৰা কেনেকৈ আমি আগবাঢ়িব লাগে সেইটো আমি শিকিবলৈ যামহি গতিকে সকলোকে আকৌ এবাৰ নমস্কাৰ দিলোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে ইয়াত অহাৰ কাৰণে বুলি মোৰ বক্তব্য সামৰিছোঁ আৰু আজিৰ এই প্ৰগ্ৰামটো মই ইয়াতে উদ্বোধনী কৰিলোঁ বুলি ডিক্লেয়াৰ দিলোঁ থেংক ইউ जोंनि मानाव गेदेर बिटिआरनि EM रन्जित बसुमतारी बिथाङा दिनैनि बे सावरायमेलखौ बेखेवना होनायनि थाखाय साबायखर बिथाङा गोग्गो खुंथायाव सोरखारि मावख'आरि आरो जोंनि रायजो राजाजों लोगोसे VCDC आरो TLCC नि मानाव गेदेर सोद्रोमा गावबुरा आरो मासिगिरि बिथांमोना मा बिफाव थायो बिथाङा जोबोद मोजाङै बुंफोरना होबाय दायो जोङो सानैसो आलासि सफैबावदों बिथांमोनखौ मान बावनो नागिरदों गिबियावनो बिटिआरनि लेङाइ गाहाय मावफुं सोद्रोमा गबिन्द बसुमतारी बिथांखौ गांसे आर'नाइजों बरायनो थाखाय खावलायबाय जोंनि गेजेराव दङ बिटिआरनिनो मावफुं सोद्रोमा रेवरेवा नार्जिनारि आं बिथांखौबो गांसे आर'नाइजों बरायनो थाखाय खावलायबाय जा बिटिआरनिनो मानाव गेदेर मावफुं सोद्रोमा दावबायसा बर' बिथांखौबो गांसे आर'नाइजों बरायनो थाखाय खावलायबाय बिटिआरनिनो मानाव गेदेर मावफुं सोद्रोमा घनश्याम दास बिथांखौबो गांसे आर'नाइजों बरायनो थाखाय खावलायबाय जोंनि मान बावनाय हाबाफारिया बेखिनियावनो जोबथ'बाय जोंहा सासे बिबुंथिगिरि दङ बिनि उनाव दङ मुंदांखा मेथाइ खनगिरि फैलाव बिथाङा दोंसे मेथाइ खनगोन এতিয়া মই অনুৰোধ জনাব বিচাৰিছোঁ আমাৰ PNRD বিভাগৰ সচিব শ্ৰীযুত ধীৰাজ সাউদ ডাঙৰীয়াক আজিৰ আলোচনা চক্ৰৰ সমল ব্যক্তি হিচাপে অংশগ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ নমস্কাৰ সন্মানীয় ডেপুটি চিফ মহোদয় প্ৰমুখ্যে সন্মানীয় EM ছাৰসকল মঞ্চত উপবিষ্ট আমাৰ সমল ব্যক্তিসকল আজিৰ এই বিশেষ কাৰ্যসূচীত উপস্থিত থকা বিভিন্ন VCDCৰ পৰা অহা সদস্যসকল
TCLCCৰ সদস্যসকল, আমাৰ গাঁওবুঢ়াসকল, বিভিন্ন বিভাগৰ কৰ্মচাৰীসকল, মই আজিৰ এই কাৰ্যসূচীলৈ আপোনালোকক আদৰণি জনাইছোঁ। আমাৰ অনাৰেবল চিফ ছাৰৰ যি ভিজন, তেওঁৰ যি সপোন, এই সমগ্ৰ BTRক এক উন্নয়নশীলতাৰ গতিৰে আগুৱাই নি এখন উন্নত BTR গঠন কৰাৰ যি সপোন, সেই সপোনৰ আজি এটা এনেকুৱা আমি ফলশ্ৰুতি দেখিছোঁ। প্ৰথমবাৰৰ কাৰণে আমি দেখিছোঁ ইমান ডাঙৰ এটা কাৰ্যসূচী, ইণ্টাৰনেশ্যনেল নলেজ ফেষ্টিভেল। ইয়াত উপস্থিত হ'বলৈ পাই আপোনালোকৰ লগতে আমি নিজকো ধন্য জ্ঞান কৰিছোঁ। আজিৰ যি কাৰ্যসূচী মূলত গভৰ্নেন্সৰ ওপৰত, ইয়াত আমাৰ কেইবাগৰাকীও সমল ব্যক্তিয়ে তেওঁলোকৰ অভিজ্ঞতাৰ দ্বাৰা আমাক কিছু কথা অৱগত কৰিব, যিখিনি আমি কথা তেওঁলোকৰ পৰা শুনি পৰৱৰ্তী পৰ্যায়ত আমি কাৰ্যক্ষেত্ৰত কেনেকৈ আমাৰ গ্ৰাম্যৰ উন্নতিৰ কাৰণে, আমাৰ ভিলেজৰ গাঁৱৰ উন্নয়নৰ কাৰণে আমি কাম কৰিব পাৰোঁ, তাৰ ক্ষেত্ৰত যথেষ্ট সহায়ক হ'ব। আমি আটাই জানো যে আমাৰ গোটেই অৰ্থনীতি মূলত ভিলেজ বেছড, মানে গ্ৰাম্য অৰ্থনীতিৰ ওপৰতে আমাৰ সমগ্ৰ অৰ্থনীতি নিৰ্ভৰ কৰে। আমাৰ বেছিভাগ জনসংখ্যাৰ বেছিভাগ লোকেই হৈছে গ্ৰামাঞ্চলৰ লোক। আৰু এতিয়া সেইকাৰণে চৰকাৰে ৰুৰেল আৰবান এটা কনচেপ্ট উলিয়াইছে, ৰুৰবান, অৰ্থাৎ আমি গাঁওক এনেকৈ উন্নতি কৰিব লাগিব গাঁওসমূহৰ, যাতে আৰবান এৰিয়াৰ নগৰৰ যি সা সুবিধা সেইখিনি আমি গাঁৱতে পাওঁ, ৰুৰবান যাক কোৱা হয়। গতিকে আমি তেনেকুৱা এটা দৃষ্টিকোণেৰে এতিয়া আমি আগুৱাবলৈ গৈ আছোঁ। এতিয়া গ্ৰামান্যৰ যি আমাৰ গ্ৰামাঞ্চলৰ উন্নয়নৰ কাৰণে চৰকাৰৰ বিভিন্ন কাৰ্যসূচী আছে। আমি MGNREGAৰ কথা জানো, বিভিন্ন ধৰণৰ আমাৰ হাউচিং স্কিম PMAYGৰ কথা জানো, বিভিন্ন ধৰণৰ আমি ছ'চিয়েল এছিষ্টেন্স প্ৰগ্ৰেমৰ কথা জানো, এই বিভিন্ন ধৰণৰ আমি স্বচ্ছ ভাৰত মিছনৰ কথা আমি শুনিছোঁ। এই বিভিন্ন আঁচনিৰ সহযোগত আমি কেনেকৈ আমাৰ নিজৰ গাঁওখনক এখন নগৰৰ সমকক্ষ আমি কৰি তুলিব পাৰোঁ, তাৰ আমাৰ প্ৰয়াস বিভিন্ন সময়ৰ পৰাই চলি আছে। এতিয়া আমি দেখিছোঁ যে আমাৰ অনাৰেবল চিফ ছাৰে এটা কথা বাৰে বাৰে কয় যে আমি এই গ্ৰামোন্নয়নৰ লগত জড়িত যিখিনি আমাৰ বিষয়া কৰ্মচাৰী বা আমাৰ যিখিনি VCDCৰ লগত জড়িত আমাৰ যিখিনি মেম্বাৰ আছে, প্ৰেছিডেণ্ট ভাইচ চেয়াৰমেন আছে, আমাৰ TCLCৰ চেয়াৰমেন ভাইচ চেয়াৰমেন আছে, এই আটাইখিনিক আমি তেওঁলোকক ষ্ট্ৰেংথেন কৰিব লাগিব, তেওঁলোকৰ কেপাচিটি বিল্ড আপ কৰিব লাগিব। তেতিয়াহে আল্টিমেটলি আমি সঁচা অৰ্থত আমাৰ গাঁওবিলাক উন্নতি কৰিব পাৰিম। এতিয়া তাৰ এটা পদক্ষেপ হিচাপে মাননীয় চিফ ছাৰ আৰু ডেপুটি চিফ ছাৰৰ নিৰ্দেশত আমি কিছুমান কাৰ্যসূচী ইতিমধ্যে হাতত লৈছোঁ। এই যে আমি VCDCৰ ষ্ট্ৰেংথেনিঙৰ কথা কৈছোঁ, তাৰ কাৰণে ইতিমধ্যে আমি কেপাচিটি বিল্ডিঙৰ কাৰণে ইতিমধ্যে প্ৰায় 700ৰো অধিক আমাৰ VCDC TCLCCৰ আমাৰ চেয়াৰমেন ভাইচ চেয়াৰমেনৰ প্ৰশিক্ষণ ইতিমধ্যে আমি SIPRDৰ যোগেদি আমি কৰিছোঁ। এই কাৰ্যসূচী চলি আছে। পৰৱৰ্তী সময়ত আমি 4000ৰো অধিক আমি VCDC মেম্বাৰৰ প্ৰশিক্ষণৰ আমি কাৰ্যসূচী আমি এই অহা মাৰ্চ মাহতে আমি সমাপ্ত কৰিবলৈ এটা আমাৰ পৰিকল্পনা কৰি লৈছোঁ। এই যে প্ৰশিক্ষণ আৰু কেপাচিটি বিল্ডিং, ইয়াৰ যোগেৰে আমাৰ চিফ ছাৰৰ যিটো ভিজন যে আমি এই যে VCDC, এই VCDCক ষ্ট্ৰেংথেন কৰিলেহে, সবলীকৰণ কৰিলেহে আমাৰ গ্ৰামোন্নয়ন সম্ভৱ হ'ব। ইতিমধ্যে আপোনালোকে গম পাইছে যে আমাৰ 213টা VCDC য'ত কোনো ভৱন নাছিল, VCDC বিল্ডিং নাছিল, তাৰো কনষ্ট্ৰাকশ্যনৰ কাম আৰম্ভ হৈছে। বৰ্তমানৰ চৰকাৰে আমাৰ অসম চৰকাৰৰ লগত যোগাযোগ কৰি আছে। VCDCবিলাকত অন্য গ্ৰাম পঞ্চায়তত যেনেকৈ ছেক্ৰেটাৰী থাকে, কোনো ছেক্ৰেটাৰী নাই কাৰণে কাম কাজত অসুবিধা হয়। গতিকে এজন পাৰ্মানেণ্ট ছেক্ৰেটাৰী নিয়োগৰ ক্ষেত্ৰতো ইতিমধ্যে যোগাযোগ কৰি থকা হৈছে, আলোচনা কৰি থকা হৈছে। গতিকে আমি ভাবোঁ যে VCDC য'ত আমি গ্ৰাছৰুট লেভেলৰ পৰাই আমাৰ যি পৰিকল্পনা আৰম্ভ হয়, গ্ৰাম সভা গ্ৰাছৰুট লেভেলৰ পৰাই য'ত আমাৰ পৰিকল্পনা আৰম্ভ হয়, সেইটোক যদি আমি সবল কৰিব নোৱাৰোঁ, আল্টিমেটলি আমাৰ গোটেই পৰিকল্পনাৰ প্ৰচেছটো আমাৰ সঠিক নহ'ব, সফল নহ'ব।
গতিকে আমি যেতিয়া এটা বছৰৰ কাৰণে আমি যেতিয়া এটা পৰিকল্পনা প্ৰস্তুত কৰোঁ, আমি প্লেন বনাওঁ, গ্ৰাম সভাৰ পৰাই আৰম্ভ হয়। গতিকে এখন গ্ৰাম সভা কেনেকৈ পাতিব লাগে, কেনেধৰণৰ তাত আলোচনা হ'ব লাগে, এই কথাবিলাকৰ বিষয়ে আজি কেনেকুৱা ধৰণৰ আমি স্কিম ল'ব পাৰোঁ, কি আঁচনিৰ অধীনত কি স্কিম ল'ব পাৰোঁ, কেনেকৈ সেইবিলাক ইমপ্লিমেণ্ট কৰিব লাগে, সেই কথাবিলাক আমি আলোচনা কৰাৰ কাৰণে আমাৰ মাজত সমল ব্যক্তি ইয়াত আমন্ত্ৰণ কৰি আনিছোঁ। ইয়াৰ পৰৱৰ্তী সময়ত তেওঁলোকে এই কথাবিলাক ক'ব। আমি ভাবোঁ যে আমাৰ যদি পৰিকল্পনা সঠিক হয়, তেনেহ'লে আমি এই সঠিক পৰিকল্পনাৰ যোগেৰে আমি আমাৰ গ্ৰামোন্নয়ন সম্ভৱ কৰি তুলিব পাৰিম। এতিয়া আমি বিভিন্ন আঁচনি আমি বিভিন্ন সময়ত ৰূপায়ণ কৰি আহিছোঁ। আমাৰ অনাৰেবল চিফ ছাৰে এটা কথা বাৰে বাৰে কয়, মোৰো গাত লাগিছে কথাটো হয়। ছাৰে কয় যে আমি ইমান টকা পইচা খৰচ কৰি আছোঁ, MG এনৰেগা হওক বা বিভিন্ন আঁচনিৰ অধীনতে হওক, কিন্তু যদি আমি ফিল্ডত চাওঁ, ভিজিবিলিটি তেনেকৈ দেখিবলৈ পোৱা নাযায়। মানে আমি যে কাম কৰিছোঁ পইচা খৰচ কৰি, যদি আমি চকুৰে চাব বিচাৰোঁ যে কি কাম কৰিছোঁ ইমান বছৰে, সেইটো দেখিবলৈ পোৱা নাযায়। এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ এটা অনুভৱ। গতিকে আমি ভাবিছোঁ, মই আমাৰ বিষয়াসকলক কৈছিলোঁ যে আমি অহা বছৰ যেতিয়া চৰকাৰৰ 3 বছৰ সম্পূৰ্ণ হ'ব, 3 বছৰত আমি কি কাম কৰিলোঁ, আমাৰ ছাকচেছ ষ্টৰী আমি এটা প্ৰকাশ কৰিবলৈ বিচাৰিম। গতিকে এই ক্ষেত্ৰত আমাৰ ছাকচেছ ষ্টৰী আমি তেতিয়াহে আমি প্ৰকাশ কৰিব পাৰিম যদি আমাৰ গ্ৰাম সভাৰ পৰাই এটা কোৱালিটি গ্ৰাম সভা হয়, কোৱালিটি আমাৰ স্কিমবিলাক চিলেকশ্যন হয় আৰু সেইবিলাক যাতে সঠিকভাৱে ইমপ্লিমেণ্ট হয়, তেতিয়াহে আমাৰ ভিজিবিলিটি আহিব কামবিলাকৰ আৰু আমাৰ এই ছাকচেছ ষ্টৰী আমি অসম আৰু ভাৰতক আমি দেখুৱাব পাৰিম। আৰু এই ছাকচেছ ষ্টৰীবিলাক চাবলৈ বাহিৰৰ পৰাও BTRলৈ মানুহ আহিব। গতিকে আমি ভাবোঁ এই ক্ষেত্ৰত আজিৰ যি আমাৰ এই আলোচনা চক্ৰ, ইয়াত সমল ব্যক্তিসকল আছে, তেওঁলোকৰ পৰা আমি আজি এই কথাবিলাক শুনিম আৰু শুনি পেলাই আমি যেতিয়া আমি ফিল্ডলৈ যাম, আমাৰ নিজৰ গ্ৰামলৈ যাম, তেতিয়া আমি কাৰ্যক্ষেত্ৰত সেইবিলাক পৰিণত কৰিবলৈ আমি চেষ্টা কৰিম। মই এইখিনিয়ে ক'লোঁ আপোনালোকক আৰু অনুৰোধ জনাইছোঁ আপোনালোকে যাতে আজিৰ এই কাৰ্যসূচীটো সফলভাৱে ৰূপায়ণ কৰাৰ ক্ষেত্ৰত আপোনালোকে ধৈৰ্য সহকাৰে আমাৰ সমল ব্যক্তিসকলৰ কথাখিনি শুনে। এইখিনিয়ে মই পঞ্চায়ত বিভাগৰ এজন সচিব হিচাপে আপোনালোকৰ আগত অৱগত কৰিলোঁ। ধন্যবাদ। সন্মানীয় ধীৰাজ চাউদ ডাঙৰীয়াক অশেষ ধন্যবাদ। তেখেতে আমাৰ BTR চৰকাৰৰ আৰু মাননীয় চিফ ছাৰৰ যিখিনি ভিজন আছিলে, VCDC, TCLCCৰ উন্নতিৰ বাবে যিখিনি ভিজন আছিলে তেওঁ বিশ্লেষণ কৰি আমাক শুনালে। এতিয়া আমাৰ মাজত আৰু সমল ব্যক্তি উপস্থিত হৈছে, তেওঁলোকক আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ। প্ৰথমতে মিষ্টাৰ দিব্যেন্দু চৰকাৰ, তেওঁ ৰিটায়াৰ্ড IAS, তেওঁ আছিলে কমিশ্যনাৰ MG এনৰেগা গভৰ্ণমেণ্ট অফ ৱেষ্ট বেংগল। তেখেতক সম্বৰ্ধনা জনাবলৈ আমি অভ্যৰ্থনা সমিতিৰ তৰফৰ পৰা জনাইছোঁ। তেখেত হ'ল প্ৰাক্তন প্ৰশাসনিক বিষয়া। এবাৰ আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ ডক্টৰ সুমিত ৰয়, তেখেতে ছিনিয়ৰ প্ৰগ্ৰাম অফিচাৰ BRLF নতুন দিল্লী। তেখেতকো আমি সম্বৰ্ধনা জনাবলৈ অভ্যৰ্থনা সমিতিৰ সদস্যসকলক অনুৰোধ জনাইছোঁ। ধন্যবাদ। दायो आं जोंनि मेथाइ खनगिरि फैलाव बिथांखौ दोंसे मेथाइ रोजाबनो थाखाय खावलायबाय। हेलो रिभार्ब तो कौन बराय दे हेलो हेलो हेलो
আৰু লাগে হেল্ল' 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 খুলুমবাই নমস্কাৰ চব ভালে আছে না আমাৰ ছাৰসকলতো চবৰে ভাল চিন্তা নাই মই এটি গোৱালপৰীয়া লোকগীত পৰিৱেশন কৰিম বুলি ভাবিছোঁ দেই বজাও হেল্ল' बारो मासे तेरो फूल फुटे बारो मासे तेरो फूल फुटे বছরে পোতে ও না সই না চায়ো যমুনার জলে বছরে পোতে ও না সই না চায়ো যমুনার জলে তোমরা না যায়ো না যায়ো না যায়ো সই রে ওই না যমুনার জলে তোমরা না যায়ো না যায়ো না যায়ো সই রে ওই না যমুনার জলে যেখাতে পারিব আরো জল যেখাতে পারিব আরো জল সেই খাতে কানহাই আসই না যায় যমুনার জলে সেই খাতে কানহাই আসই না যায় যমুনার জলে তোমরা না যায়ো না যায়ো না যায়ো সই রে ওই না যমুনার জলে তোমরা না যায়ো না যায়ো না যায়ো সই রে ওই না যমুনার জলে শিকুন আৰু কালা নন্দের বেটা শিকুন আৰু কালা কালা দিলে বিষম জ্বালাছই না যায় যমুনার জলে কালা দিলে বিষম না যায় যমুনার জলে তোমরা না যায়ো না যায়ো না যায়ো সই রে ওই না যমুনার জলে তোমরা না যায়ো না যায়ো না যায়ো সই রে ওই না যমুনার জলে কদম গাছে হেলানি রে দিয়া কদম গাছে হেলানি রে দিয়া কানহা বাজায় মোহন বাঁচি সই না যায় যমুনার জলে কানহা বাজায় মোহন বাঁচি সই না যায় যমুনার জলে তোমরা না যায়ো না যায়ো না যায়ো সই রে ওই না যমুনার জলে তোমরা না যায়ো না যায়ো না যায়ো সই রে ওই না যমুনার জলে তোমরা না যায়ো না যায়ো না
যায় ছয় রে ওই না যমুনার জলে मानव गेदेर फैलाव बिथांनिसिम रोजा रोजा साबायखर थाबाय এইবাৰ সুশাসনৰ বিষয়ে আলোচনা কৰিব আমাৰ আমন্ত্ৰিত সমল ব্যক্তি শ্ৰী বিবেক সোণোৱাল এছিষ্টেণ্ট ডেভেলপমেণ্ট কমিশ্যনাৰ PNRD তেখেতৰ আলোচনা পাঠ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ দিয়া আছে মাননীয় আজিৰ এই কাৰ্যসূচীত উপস্থিত থকা BTA চৰকাৰৰ CM সন্মানীয় CM মহোদয় উপস্থিত থকা অনাৰেবল MLA ছাৰ অল অনাৰেবল EMs Secretary sir all resource persons and all dignitaries আৰু আজি উপস্থিত থকা আটাইতকৈ গুৰুত্বপূৰ্ণ আমাৰ উপস্থিত ৰাইজ আপোনালোকে ইতিমধ্যে গম পাইছে যে আজি এই সভাখন কিমান গুৰুত্বপূৰ্ণ আমাৰ আজি এই সভাৰ উদ্বোধক EM ছাৰে আৰম্ভণিতে এটা খুব সুন্দৰ আৰু গুৰুত্বপূৰ্ণ কথা আৰু খুব প্ৰাসংগিক কথা কৈছে এডুকেশ্যন কেৰেক্টাৰ এণ্ড ৰেপুটেশ্যন তেখেতে ইমান সুন্দৰকৈ কথাখিনি কৈছে যে আজি তাৰিখত আমাৰ সকলো মানুহ যদি সঁচা অৰ্থত যদি এডুকেটেড হয় তেনেহ'লে তেওঁলোকৰ চৰিত্ৰ কেতিয়াও বেয়া হ'ব নোৱাৰে আৰু যদি এডুকেশ্যন আৰু চৰিত্ৰ দুয়োটাই ভাল হয় তেনেহ'লে তেখেতৰ ৰেপুটেশ্যন যুগ যুগান্তৰ সদায় থাকি যাব যেনেদৰে আমাৰ মহান ব্যক্তিসকলৰ আছে আজিও আছে আমি স্মৰণ কৰোঁ তেখেতৰ এই কথাখিনিকে হৃদয়ংগম কৰি এটা কথা মোৰ অনুভৱ হয় যে মহাত্মা গান্ধীয়ে যি স্বৰাজ ভাৰতৰ সপোন দেখিছিল তেখেতে গ্ৰাম্য উন্নয়নৰ ওপৰতহে দেখিছিল গাঁৱৰ প্ৰত্যেকটো অঞ্চল যদি উন্নত নহয় প্ৰত্যেকজন ব্যক্তি যদি শিক্ষিত নহয় আমি কেতিয়াও স্বাধীন নহওঁ গতিকে আজি আমি যিখিনি কথা অনুভৱ কৰোঁ সেইটো হৈছে কি যে আমি প্ৰত্যেকজন ব্যক্তিয়ে যদি শিক্ষিত হওঁ চৰকাৰী যিখিনি আঁচনি লৈছে যিখিনি নীতি নিৰ্দেশনা দিছে প্ৰত্যেকেই যদি আমি গোটেই কথাবিলাক যদি আমি জানো তেতিয়াহ'লে আমি যিটো সঘনাই শুনি থাকোঁ যে কৰাপশ্যন এই শব্দটো আমাৰ পৰা নাইকিয়া হৈ যাব তাৰ কাৰণে আমি প্ৰত্যেকজন ব্যক্তিয়ে সজাগ হ'ব লাগিব সজাগ হোৱাৰ আগতে আমি শিক্ষিত হ'ব লাগিব গতিকে আমি প্ৰত্যেকজন মানুহকে আমি শিক্ষিত কৰি তোলাটো আমাৰ দায়িত্ব চৰকাৰৰ যিখিনি গাইডলাইন আছে যিখিনি উন্নয়নমূলক আঁচনি তেওঁলোকে কাম হাতত লৈছে এইখিনি আমি তেওঁলোকক জনোৱাটো আমাৰ দায়িত্ব আমি কেনেকৈ জনাম আমি বিভিন্ন ধৰণৰ সজাগতা সভা বা এনে ধৰণৰ নলেজ এক্সচেঞ্জ চেণ্টাৰ অধিৱেশন বা তেনেকুৱা মিটিঙৰ জৰিয়তে আমি এইখিনি আমি তেওঁলোকক আমি জনাব পাৰিম গতিকে এনেকুৱা এটা পদক্ষেপ লোৱাৰ বাবে মই জয়তে BTA চৰকাৰক অশেষ ধন্যবাদ জনাইছোঁ আৰু আজি এই অনুষ্ঠানটিত নিজকে উপস্থিত থাকিবলৈ পাই মই আনন্দিত হৈছোঁ আৰু পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ এজন অংশীদাৰ হিচাপে
পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগে কি ধৰণৰ আঁচনি কেনেদৰে ৰূপায়ণ কৰিছে এই সম্পৰ্কত মই আপোনালোকৰ আগত মই কিছুমান কথা শ্বেয়াৰ কৰিব বিচাৰিছোঁ। প্ৰথমতে আপোনালোকক জনাব বিচাৰিছোঁ যে পঞ্চায়তৰ আৰু গ্ৰামোন্নয়ন বিভাগে এটা খুব গুৰুত্বপূৰ্ণ বিভাগ, যাৰ দ্বাৰা গ্ৰাম্য অঞ্চলৰ আন্তঃগাঁথনিৰ লগতে গ্ৰাম্য অঞ্চলৰ অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত আমি দিনে নিশাই অহোপুৰুষাৰ্থ কৰি আহিছোঁ, চেষ্টা কৰি আহিছোঁ, যাতে গাঁৱৰ প্ৰত্যেকটো চুকে কোণে আমাৰ উন্নয়ন সমানভাৱে হৈ যাওক। ইতিমধ্যে আমাৰ গ্ৰামোন্নয়নৰ ছেক্ৰেটাৰী ছাৰে আপোনালোকক জনাইছে যে গাঁও অকল এতিয়া গাঁও হিচাপে আমি ভাবি থাকিলে নহ'ব। চহৰৰ যিখিনি সা সুবিধা এইখিনি আমি গাঁৱতো আমি ল'ব লাগিব। তেখেতে উল্লেখ কৰিছে যে ৰুৰবান মিছন বুলি এটা মিছন লৈছে, যাৰ জৰিয়তে আমি গ্ৰাম্য অঞ্চলকো আমি চহৰীয়া অঞ্চলৰ দৰে সা সুবিধাখিনি আমি ল'ব পাৰিম। গতিকে এই সমগ্ৰ আঁচনিবোৰ আমি কেনেদৰে ল'ব পাৰিম, কি কৰিব পাৰিম, এইখিনি সন্দৰ্ভতে আমি থুলমূলভাৱে আপোনালোকৰ আগত আমি আজি কিছু কথা ব্যক্ত কৰিব লৈছোঁ। আমাৰ গ্ৰামোন্নয়ন বিভাগে ৰূপায়ণ কৰা আটাইতকৈ গুৰুত্বপূৰ্ণ ফ্লেগশ্বিপ এটা প্ৰগ্ৰেম হৈছে মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট। আমি সকলোৱে জানো, আমি যিসকল আজি ৰাইজ উপস্থিত আছে, আপোনালোকৰ জব কাৰ্ড আছেনে বাৰু? আছেনে জব কাৰ্ড সকলোৰে? যাৰ হয় হাত দাঙিছে, আছে আপোনালোকৰ জব কাৰ্ড। এখন জব কাৰ্ডৰ জৰিয়তে কি কাৰণে আপোনালোকক জব কাৰ্ডখন দিয়া হৈছে? ইয়াত কৈছে মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট, অৰ্থাৎ আপোনাক এমপ্লয়মেণ্ট দিয়া হ'ব। আপোনাক এমপ্লয়মেণ্ট দিয়া হ'ব। কাৰ জৰিয়তে দিয়া হ'ব? এখন এক্ট প্ৰণয়ন কৰিছে, আইন প্ৰণয়ন কৰিছে ভাৰত চৰকাৰে। সেইখনৰ নাম হৈছে মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট। সেই এক্টৰ অধীনত আপোনাক 100 দিনৰ কৰ্মৰ সংস্থাপন দিবলৈ প্ৰতিজ্ঞাবদ্ধ। কিন্তু কৰ্ম সংস্থাপন দিবলৈ হ'লে কেনেকৈ দিব, কি কৰিব, এই কথাখিনিকে এই এক্টখনত লিখা আছে। এতিয়া অকল এক্টখনত যে আপোনাক কৰ্ম সংস্থাপনেই দিব এইটো নহয়, আপোনাক কেনেকৈ কৰ্ম সংস্থাপন দিব এই কথাটো এটা উল্লেখ আছে। কৰ্ম সংস্থাপনৰ লগে লগে এই এক্টখনত কি হয়, কৰ্ম সংস্থাপনৰ লগে লগে আপোনাক আপোনাৰ অঞ্চলৰ কি কাম কৰিলে আপোনাৰ অঞ্চলটো উন্নয়ন সাধন হ'ব, আপোনালোকৰ অঞ্চলৰ ৰাস্তা পদূলি ভাল হ'ব, আন্তঃগাঁথনি উন্নত হ'ব, আপোনাৰ অঞ্চলটি ইকনমিকভাৱে আগবাঢ়ি যাব, এই পৰিকল্পনাটো কোনে কৰিব? এই পৰিকল্পনাটো আপুনিয়ে কৰিব লাগিব। যিটো আমাৰ ছাৰে ইতিমধ্যে আপোনাক উল্লেখ কৰি গৈছে যে গাঁও সভাৰ জৰিয়তে এই আঁচনিবিলাক আপোনালোকে ল'ব লাগিব, যিটোক আমি GPDP বুলি কওঁ, গাঁও পঞ্চায়ত ডেভেলপমেণ্ট প্লেন বুলি কওঁ। আজি তাৰিখত এই গাঁও পঞ্চায়ত ডেভেলপমেণ্ট প্লেন যিটো হৈছে, এই গাঁও পঞ্চায়ত ডেভেলপমেণ্ট প্লেনো একোপ আগুৱাই গৈছে। আমি টেকন'লজিৰ লগত আগবাঢ়ি গৈছোঁ। গতিকে আজি তাৰিখত এইটো কয় GIS প্লেন, জিঅ'গ্ৰাফিকেল ইনফৰমেশ্যন টেকন'লজি ইউজ কৰাৰ কাৰণে এই গোটেইটোক GIS প্লেন বুলি কয়। এতিয়া মই আপোনালোকক থুলমূলভাৱে জনাব বিচাৰিছোঁ, মহাত্মা গান্ধী MGNREGA এইটো কি বস্তু। আমি কৈছোঁ যে আমাৰ এলেকাৰ উন্নয়নৰ কাৰণে, আন্তঃগাঁথনিৰ উন্নয়নৰ কাৰণে, অৰ্থনৈতিক উন্নয়নৰ কাৰণে পৰিকল্পনা আমিয়েই কৰিম। তাৰ কাৰণে যিখিনি কাম কৰিব লাগে সেইখিনি আমিয়েই কৰিম, কামো আমিয়েই কৰিম, পৰিকল্পনাও আমিয়েই কৰিম, আৰু তাৰ বিনিময়ত আমি 100 দিনৰ কামৰ গেৰাণ্টি পাম। তাৰমানে 100 দিন আমি কাম কৰিব পাৰিম। আমি সেই 100 দিন কাম কৰিবলৈ হ'লে আমি কি কৰিব লাগিব? তাৰ কাৰণে আমি এখন জব কাৰ্ড ল'ব লাগিব, আৰু সেই জব কাৰ্ডখন প্ৰত্যেকটো পৰিয়ালৰ কাৰণে এখন জব কাৰ্ড আমি ল'ব লাগিব। আৰু ইয়াৰ জৰিয়তে কি হ'ব? আমি যিহেতু পৰিকল্পনা কৰিম, আমি গোটেই এলেকাৰ সকলোবিলাক মানুহৰ লগতে আমাৰ যিখিনি মহিলা আছে, মহিলাসকলো ওলাই আহিব পৰিকল্পনা কৰিবলৈ, কাৰণ মহিলাও উন্নতি সাধন হ'ব লাগিব, চাইল্ডবিলাক উন্নতি সাধন হ'ব লাগিব, সকলোবিলাক হ'ব লাগিব, গোটেই সকলোবিলাকে ওলাই আহিব লাগিব। তাৰ ফলত কি হ'ব? আমাৰ ওমেন এম্পাৱাৰমেণ্ট হ'ব। যিহেতু আমাৰ পৰিকল্পনা নিজেই কৰিম, কামো আমি নিজেই কৰিম,
গতিকে তাত আমাৰ কামৰ ট্ৰেন্সপাৰেন্সি থাকিব, স্বচ্ছতা থাকিব, কোনে কি কাম কৰিছোঁ, কেনেকৈ কৰিছোঁ আমি সকলোবিলাক জানিম। আৰু তাৰ কাৰণে পইচা কোনে দিব? পইচাটো আমাৰ MGNREGAৰ অধীনত চেণ্ট্ৰেল গভৰ্ণমেণ্টে দিব আৰু ষ্টেট গভৰ্ণমেণ্টে দিব। নেক্সট, এতিয়া ইয়াৰ 10টা মূল ফিচাৰ্ছ আছে। এইকেইটা হৈছে কি? আমি এখন জব কাৰ্ড পাম। আমি জব কাৰ্ড পালে নহ'ব, আমি পৰিকল্পনা কৰিম আৰু আমাক কাম লাগে বুলি আমি ডিমাণ্ড কৰিম। মই আপোনালোকক কৈছোঁ যে 100 দিনৰ কামৰ গেৰাণ্টি দিব, কিন্তু সেই 100 দিনৰ কামৰ গেৰাণ্টি আমি কেনেকৈ ল'ম? আপুনি কাম বিচাৰিব লাগিব, তেতিয়াহে আপোনাক কাম দিব। কাম নিবিচাৰিলে আপোনাক কাম নিদিয়ে। গতিকে আপুনি কাম বিচাৰিব লাগিব, গতিকে আপুনি কাম বিচৰাৰ অধিকাৰ আছে আৰু কাম লোৱাৰ অধিকাৰ আছে। যদি আপোনাক কাম নিদিয়ে তেতিয়াহ'লে আনএমপ্লয়মেণ্ট এলাউন্স আপোনাক দিব লাগিব। যদি বিচাৰিলেও কাম নিদিয়ে তেতিয়াহে, কিন্তু যদি আপুনি কাম নিবিচাৰে, কাম দিয়া নাই, তেতিয়া কিন্তু আপোনাক আনএমপ্লয়মেণ্ট এলাউন্স নিদিয়ে। যদি আপুনি কাম বিচাৰে, বিচৰা সত্ত্বেও যদি আপোনাক কাম নিদিয়ে, তেতিয়াহ'লে আপুনি আনএমপ্লয়মেণ্ট এলাউন্স ক্লেইম কৰিব পাৰিব। মই আগতে কৈছোঁ আপুনি পৰিকল্পনা কৰিব পাৰিব, ৰাইট টু প্লেন এণ্ড প্ৰিপেৰেশ্যন এজ হেল্প অফ প্ৰজেক্ট, GPDT বা আমি GIS প্লেন বুলি কওঁ এতিয়া। আৰু আপুনি কাম বিচাৰি দূৰলৈ যাব নালাগে। আপোনাৰ এলেকাৰ পৰা 5 কিলোমিটাৰ ব্যাঘাতৰ ভিতৰত আপোনাক কাম দিব লাগিব। আৰু কাম কৰাৰ জেগাত আপোনাৰ ৱৰ্ক ছাইট ফেচিলিটি থাকিব লাগিব। আপুনি এটা নিৰ্দিষ্ট হাৰত আপুনি ডেইলি ৱেজ পাব, যিটো নেকি অসমৰ কাৰণে বৰ্তমান 229 টকা। আৰু আপুনি কাম কৰাৰ বিনিময়ত যিটো ৱেজ পাব, সেইটো 15 দিনৰ ভিতৰত আপোনাক দিব লাগিব। আৰু যদি আপোনাক যদি 15 দিনৰ ভিতৰত ৱেজ নিদিয়ে, তেনেহ'লে সেইটো আপুনি তাৰ বিনিময়তো আপুনি কম্পেনচেশ্যন পাব। আৰু আপোনাৰ যদি কিবা অসুবিধা পাইছে এইখিনি কৰোঁতে, তাৰ এগেইনষ্টত আপুনি যদি কিবা কথা জানিব বিচাৰিছে, এই বিষয়ে আপুনি জানিবৰ কাৰণে আবেদন কৰিব লাগিব। আৰু তেতিয়া আবেদন কৰিলে আপুনি এই কথাখিনি সকলোবিলাক কথা স্পষ্টভাৱে আপোনাক জনাবলৈ কৰ্তৃপক্ষ বাধ্য থাকিব। এইখিনি হৈছে মূল MGNREGAৰ মূল কথা। নেক্সট, আমাৰ ইয়াত এটা কথা আছে, কোনে কাম কৰিব? যিসকল MGNREGA জব কাৰ্ড হোল্ডাৰ আছে তেওঁলোকে সকল কাম কৰিব। আৰু ইয়াত কোনো কণ্ট্ৰেক্টৰী প্ৰথা নাই। সকলোবিলাক কাম মেনুৱেল লেবাৰ দিয়ে কৰা হ'ব, মানুহেই কৰিব। আৰু যিখিনি খুব সীমিত সংখ্যক কামহে মেচিনাৰী ইউজ কৰা হয়। আৰু আমাৰ যিটো এতিয়া মাষ্টাৰ ৰোল এটেণ্ডেঞ্চ, তাৰমানে আমাৰ যিসকল জব কাৰ্ড হোল্ডাৰে কাম কৰে, কাম কৰোঁতে যিখিনি এটেণ্ডেঞ্চ লোৱা হয়, এই এটেণ্ডেঞ্চখিনি এটা মোবাইল মনিটৰিং ছিষ্টেমৰ জৰিয়তে লোৱা হয়। আগৰ দৰে 10জন মানুহে কাম কৰি 100জনৰ এটেণ্ডেঞ্চ দিব নোৱাৰে, বা 10জন মানুহে কাম কৰি আছে বুলি দেখাই 20জন মানুহে কাম কৰি থাকিব নোৱাৰে। ইয়াত এটা মোবাইল মনিটৰিং ছিষ্টেম আছে, মোবাইলৰ ফটো তুলি পিনে এটেণ্ডেঞ্চ দিয়া হয়। গতিকে গোটেই প্ৰথাটো এটা সম্পূৰ্ণ ট্ৰেন্সপাৰেঞ্চি মেইনটেইন কৰা হয়। আৰু আমাৰ যিটো কাম কৰাত কিছু মেটেৰিয়েলৰ প্ৰয়োজন হয়, এই কাম আৰু মেটেৰিয়েলৰ ৰেচিঅ'টো 60:40, এইটো আমি সকলোৱে জানো। নেক্সট শ্লাইডটো ৰৈ গৈছে। তাৰ কাৰণে আমি কি কৰিব লাগিব? জব কাৰ্ডখন পাবৰ কাৰণে আমি কি কৰিব লাগিব? এতিয়া আমি কামৰ কথা ক'লোঁ, জব কাৰ্ডখন আমি কেনেকৈ পাম? জব কাৰ্ডখন পাবলৈ হ'লে প্ৰথমতে আপুনি জব কাৰ্ডৰ কাৰণে আবেদন কৰিব লাগিব। আৰু জব কাৰ্ডৰ কাৰণে আবেদন কৰাৰ 15 দিনৰ ভিতৰত আপোনাক জব কাৰ্ড দিব লাগিব। জব কাৰ্ডৰ কাৰণে আবেদন কৰোঁতে আপোনালোকে তিনিটা বস্তু দিব লাগিব। প্ৰথম কথা হৈছে আপোনাৰ একাউণ্ট নম্বৰ দিব লাগিব, আপোনাৰ ফটো দিব লাগিব, আৰু আপোনাৰ একাউণ্ট নম্বৰ দিব লাগিব। এই তিনিটা বস্তু যদি আপুনি দিয়ে, তেতিয়াহ'লে আপোনাৰ কাৰণে এখন জব কাৰ্ড দিবলৈ বাধ্য। আৰু তাতকৈ মূল কথাটো হৈছে কি, য'ৰ পৰা আপুনি জব কাৰ্ড বিচাৰে সেই এলেকাটোৱে, সেই VCDCটোৰ আপুনি অন্তৰ্গত এজন বাসিন্দা হ'ব লাগিব, স্থায়ী বাসিন্দা আপুনি হ'ব লাগিব। গতিকে সেইকেইটা ডকুমেণ্ট দিলে আপুনি জব কাৰ্ডখন পাব, আৰু জব কাৰ্ডখন পোৱাৰ পিছতে আপুনি কামৰ বাবে আবেদন কৰিব পাৰিব। আৰু জব কাৰ্ডখন পাবলৈ হ'লে আপুনি 18 বছৰৰ ওপৰৰ ব্যক্তি হ'ব লাগিব। পুৰুষ বা মহিলা এই কোনো কথা নাই, বয়সৰ আপাৰ লিমিট নাই।
আপুনি 18 বছৰ ওপৰ হ'লেই আপুনি জব কাৰ্ডৰ কাৰণে আবেদন কৰিবলৈ যোগ্য হ'ব। আমি কি ধৰণৰ আমি কাম ল'ব পাৰোঁ? এতিয়া আমাৰ বেলেগ বেলেগ ধৰণৰ কাম আমি ল'ব পাৰোঁ। সকলো ধৰণৰ কাম আমাৰ পাৰ্মিচিবল নহয়। আমি তেনেকৈ আমি কেটেগৰাইজ কৰা হৈছে ABCD, তেনেদৰে কামৰ কেটেগৰাইজ কৰা হৈছে। আমি কি ধৰণৰ কাম ল'ব পাৰোঁ? সাধাৰণতে গাঁও এলেকাবিলাক উন্নত কৰিবলৈ হ'লে আমি জানো সদ্যহতে এটা উদ্যোগ এটা বহাব পাৰিম? নোৱাৰোঁ। প্ৰথমতে আমি কি কৰিব লাগিব? আমাৰ যিখিনি মাটি পানীৰ লগত যিখিনি ৰিচোৰ্চ আছে সেই ৰিচোৰ্চখিনিকে আমি উন্নত কৰি ল'ব লাগিব। সেই ৰিচোৰ্চখিনিৰ জৰিয়তে আমি আমাৰ এমপ্লয়মেণ্টটো বঢ়াবৰ কাৰণে চেষ্টা কৰিব লাগিব। সেই ৰিচোৰ্চখিনি আমি প্ৰপাৰ ইউটিলাইজ কৰিব লাগিব। গতিকে আমি মাটি পানীৰ লগত জড়িত যিখিনি কাম সেই কামখিনিকে আমি ল'ব লাগিব। গতিকে কেটেগৰী এত আমি ৰাখিছোঁ মাটি আৰু পানীৰ লগত জড়িত যিখিনি কাম, যাৰ জৰিয়তে আমি আমাৰ কৃষি উৎপাদন দুগুণ তিনিগুণ বৃদ্ধি কৰিব পাৰোঁ। সেই তেনেকুৱা ধৰণৰ কামখিনি আমি কেটেগৰী এত আমি ৰখা হৈছে। আমাৰ বহু জেগাত পানীৰ অভাৱৰ কাৰণে আমি এটা খেতি কৰোঁ, দুটা খেতি কৰিব নোৱাৰোঁ। গতিকে তেনে ক্ষেত্ৰত আমি ৱাটাৰ কনজাৰ্ভেশ্যনৰ আৰু হাৰ্ভেষ্টিঙৰ কাৰণে আমি কিছু স্কিম ল'ব পাৰোঁ। যেনে আমাৰ কিছুমান আৰ্থেন ডেম, আৰ্থেন ডাইক এইবিলাক আমি বনাব পাৰোঁ বা চেনেল খান্দিব পাৰোঁ। ৱাটাৰ ছেট মেনেজমেণ্ট ৱৰ্ক আমি কৰিব পাৰোঁ। ইৰিগেশ্যন কাম আমি কৰিব পাৰোঁ। যিখিনি আমাৰ খাল ডুং বিল আছে এইবিলাক আমি ৰিন'ভেশ্যন কৰিব পাৰোঁ। বৰষুণৰ পৰিমাণ বৃদ্ধিৰ কাৰণে বা বৰষুণৰ মাটিৰ যিখিনি ভূগৰ্ভৰ পানী সেই ভূগৰ্ভৰ পানীখিনি আমি ধৰি ৰাখিবৰ কাৰণে এফৰেষ্টেশ্যন আৰু ট্ৰি প্লেণ্টেশ্যন আমি কৰিব পাৰোঁ। হৰ্টিকালচাৰ প্ৰগ্ৰেম আমি কৰিব পাৰোঁ। কৃষি কাৰ্য উন্নতি কৰিবৰ কাৰণে আমি কিছুমান লেণ্ড ডেভেলপমেণ্টৰ কাম আমি ইয়াত কৰিব পাৰোঁ। এইখিনি হৈছে আমি কেটেগৰী এ ৱৰ্ক। আৰু আমি কেটেগৰী বি ৱৰ্ক কিছুমান আছে আমাৰ। আমি প্ৰত্যেকজন ব্যক্তিৰ যাতে ইনকাম বৃদ্ধি হয়, কৃষিৰ লগত যিখিনি জড়িত ব্যক্তি আছে ইনকাম বৃদ্ধি হয়, প্ৰডাক্টিভিটি তেওঁলোকৰ বাঢ়ে, তাৰ কাৰণে আমি ব্যক্তিগত কিছুমান আঁচনি আমি এই প্ৰগ্ৰেমৰ জৰিয়তে আমি ল'ব পাৰোঁ। যেনে ধৰক আমি ফাৰ্ম পণ্ড সৃষ্টি কৰিব পাৰোঁ, সৰু সৰু ফাৰ্ম পণ্ড সৃষ্টি কৰিব পাৰোঁ যাতে মানুহৰ ইৰিগেশ্যনৰ কাৰণে সুবিধা হয়। আমি হৰ্টিকালচাৰ স্কিম ল'ব পাৰোঁ, চেৰিকালচাৰ স্কিম ল'ব পাৰোঁ, ডিউৰেবল আমি প্লেণ্টেশ্যন কৰিব পাৰোঁ ইণ্ডিভিজুৱেল হাউচ হোল্ডত। গতিকে এইখিনি ইণ্ডিভিজুৱেল স্কিম আমি ল'ব পাৰোঁ। ঠিক একেদৰে আমি বেলেগ বেলেগ ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আমি ক্ৰিয়েট কৰিব পাৰোঁ লাইভ ষ্টক ডেভেলপমেণ্টৰ কাৰণে, ফিচাৰিজ ডেভেলপমেণ্টৰ আমি কাৰণে কৰিব পাৰোঁ। এই গোটেইখিনি কাম আমি কেটেগৰী বিত ধৰা হৈছে। আৰু কেটেগৰী চিত আমি এগ্ৰিকালচাৰ প্ৰডাক্টিভিটি বৃদ্ধিৰ কাৰণে যিখিনি আমি প্ৰমোশ্যন কৰিব লাগে এই তেনেকুৱা ধৰণৰ কামবিলাক কেটেগৰী চিত আমি ৰাখিছোঁ। ধৰক আমি লাইভ ষ্টক এক্টিভিটিৰ কাৰণে কমন ৱৰ্ক ছেট আমি সৃষ্টি কৰিব লাগে, SHG-বিলাকৰ ৱৰ্কিং ছেট আমি বনাই দিব লাগে। তেনেধৰণৰ আমি কামবিলাক কেটেগৰী চি ৰাখিছোঁ। আৰু কেটেগৰী ডিত আমি ৰাখিছোঁ এনেকুৱা কিছুমান কাম, ছাপ'জ ৰুৰেল চেনিটেশ্যন, আমাৰ ৰোড কানেক্টিভিটি, এই তেনেকুৱা ধৰণৰ কামবিলাক কেটেগৰী ডিত ৰখা হৈছে। এতিয়া আমি অভিজ্ঞতাৰ পৰা এটা কথা কওঁ যে আমি গাঁও সভা এখন যদি পাতোঁ, গাঁও সভাখন পাতোঁতে আপোনালোকে সকলোৱে কি বিচাৰে? প্ৰথমতে আবেদন কি আহে? সকলোকে ৰাস্তা লাগে, ৰুৰেল কানেক্টিভিটি লাগে, সকলোকে ৰাস্তাই লাগে। কিন্তু ৰাস্তাটো হৈছে MGNREGAৰ কেটেগৰী ডিৰ ৱৰ্ক। ৰাস্তাটো হয় আমাক লাগে, কিন্তু ৰাস্তা বনোৱা বেলেগ ডিপাৰ্টমেণ্ট আছে। PWD ৰাস্তা বনায়, সম্পূৰ্ণ ভালদৰে বনাই দিয়ে PWD-য়ে। কিন্তু আমি MGNREGAৰ জৰিয়তে আমি কি কৰোঁ? MGNREGAৰ জৰিয়তে অকল আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ নহয়, আমি তাৰ জৰিয়তে আমাৰ প্ৰডাক্টিভিটি বঢ়াব লাগিব। গতিকে আমি তেনেকুৱা ধৰণৰ কামহে চিলেক্ট কৰিব লাগে যাৰ জৰিয়তে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰো বাঢ়ে, প্ৰডাক্টিভিটিও বাঢ়ে। ৰাস্তাটোৱে প্ৰডাক্টিভিটি নবঢ়ায় এইটো মই নকওঁ, ৰাস্তাটোও বঢ়ায় প্ৰডাক্টিভিটি। কিন্তু তাৰ আগত আমাৰতো যিখিনি খেতি পথাৰ বা আমাৰ যিখিনি আৰ্নিং চ'ৰ্চখিনি আমি প্ৰথমতে ঠিক কৰি ল'ব লাগিব।
গতিকে মাটি পানীৰ লগত জড়িত আঁচনিবিলাকহে প্ৰথমতে আপুনি ধৰক, তাৰপিছতে আপুনি ৰুৰেল কানেক্টিভিটি বা ৰাস্তাৰ কথালৈ আহক। গতিকে আমি সেই প্লেনিংটো আমি প্ৰপাৰলি আমি কৰিব লাগিব। আমি কিছুমান কাম আমি MGNৰেগাত কৰিব নোৱাৰোঁ, কিন্তু আমি সঘনতে তেনেকুৱা ধৰণৰ কাম কিছুমান ধৰা আমি দেখা পাওঁ। তেনেকুৱা কাম কিছুমান হৈছে কি যে প্লেণ্টেশ্যনৰ নামত আমি টেম্পৰেৰী প্লেণ্টেশ্যন কৰোঁ। ধৰক আমি বানানা প্লেণ্টেশ্যন কৰিলোঁ, পাইনএপল প্লেণ্টেশ্যন কৰিলোঁ, তেনেকুৱা কৰাও আমাৰ দেখা যায়। হয়, এইটো প্লেণ্টেশ্যন হয়, কিন্তু এইটো ডিউৰেবল নহয়। আপুনি বানানা এবাৰ প্লেণ্টেশ্যন কৰিলে নাইকিয়া হৈ গ'ল, হাৰ্ভেষ্টিং কৰিলে শেষ হৈ গ'ল। পাইনএপল আপুনি এবাৰ প্লেণ্টেশ্যন কৰিলে, হাৰ্ভেষ্টিং কৰিলে নাইকিয়া হৈ গ'ল, তাৰপিছত মানুহজনে আকৌ দ্বিতীয়বাৰ আকৌ প্লেণ্টেশ্যন নকৰে। গতিকে প্লেণ্টেশ্যন, তেনেকুৱা ধৰণৰ প্লেণ্টেশ্যন আমাৰ MGNৰেগাত কিন্তু পাৰ্মিচিবল নহয়। আমি এনেকুৱা প্লেণ্টেশ্যন কৰিব লাগে যাৰ ডিউৰেবিলিটি থাকে, যাৰ জৰিয়তে কৃষকজনে ৰিপিটেডলি আৰ্নিং পাই থাকে। তেনেকুৱা ধৰণৰ কাম কিছুমানহে আমি হাতত ল'ব লাগে। আমি বড়োৱেল বা টিউবৱেল আমি বহাব নোৱাৰোঁ, পকা বাউণ্ডাৰী ৱাল আমি বনাব নোৱাৰোঁ, বল্ডাৰ বেম্বো তেনেকুৱা ধৰণৰ কাম আমি ইয়াত আমি কৰিব নোৱাৰোঁ। আমি MGNৰেগাৰ জৰিয়তে কিছুমান এছেট ক্ৰিয়েট কৰোঁ, ছাপ'জ SHGৰ এছেট কিছুমান ক্ৰিয়েট কৰিলোঁ, কিন্তু সেইখিনিক আকৌ মেইনটেনেঞ্চৰ নামত আকৌ দ্বিতীয়বাৰ আমি তাত আকৌ আমি আঁচনি ধৰিব নোৱাৰোঁ। গতিকে এনেধৰণৰ কাম কিছুমান আমি কিন্তু কৰিব নোৱাৰোঁ। এতিয়া মই আগতে কৈছোঁ যে এজন জব কাৰ্ড হোল্ডাৰে কেনেকৈ কাম কৰিব, মই আপোনাক ছিকুৱেঞ্চটো কৈছোঁ। জব কাৰ্ড হোল্ডাৰে কাম বিচাৰি আবেদন কৰিব, তেওঁক কাম দিব, তেওঁ কামলৈ যাব, তেওঁক NMMSৰ জৰিয়তে এটেণ্ডেঞ্চ ল'ব, 2 বাৰ এটেণ্ডেঞ্চ ল'ব। প্ৰথমতে ৰাতিপুৱা এবাৰ ল'ব আৰু পিছত ছুটিৰ সময়ত এবাৰ ল'ব। তাৰপিছত তেওঁ যিমান দিন কাম কৰিলে, কাম কৰাৰ বিনিময়ত তেওঁ ৱেজটো পাব। কিন্তু এতিয়া আৰু এটা ছিষ্টেম আছে, আমি পিচমিল ছিষ্টেমতো আমি কাম কৰিব পাৰোঁ, যিটো নাপি ছিষ্টেম বুলি আমি কওঁ। গতিকে এই ছিষ্টেমৰ জৰিয়তে এজন মানুহে দৈনিক কিমানখিনি কাম কৰিব, সিমানখিনি কাম কৰিলেহে কামৰ ভলিউমৰ ওপৰতহে তেওঁক পইচা দিয়া হ'ব। গতিকে এষ্টিমেটত যদি কোৱা আছে যে এজন মানুহে ডেইলি 1 কিউবিক মিটাৰ মাটি খান্দিলেহে তেওঁ দৈনিক হাজিৰা পাব। গতিকে আমি গ্ৰুপ কৰি পিনে যদি তেনেকৈ দিওঁ, গতিকে এটা গ্ৰুপে কিমান মাটি খান্দিব লাগিব এইটো এটা হিচাপ উলিয়াই, তেতিয়া আমি কিন্তু এই নাপি ছিষ্টেমতো ৱেজ পে'মেণ্ট কৰাৰ সুবিধা আছে। এইটো নতুন এটা এডিশ্যন আমাৰ MGNৰেগাত। আৰু এটা কথা আপোনালোকক জনাই থওঁ যে ৱৰ্ক ছাইট ফেচিলিটিছ আমি দেখিবলৈ পাওঁ যে আমাৰ ৱৰ্ক ছাইট ফেচিলিটিছটো প্ৰপাৰলি নিদিয়ে। ৱৰ্ক ছাইট ফেচিলিটিছ কি থাকিব লাগিব, যিখিনি জেগাত আমাৰ মানুহে কাম কৰে সেই কাম কৰা জেগাখিনিত কিছুমান ফেচিলিটি থাকিব লাগে। আমাৰ চেফ ড্ৰিংকিং ৱাটাৰ থাকিব লাগে, তাত খোৱা পানীৰ অভাৱ হ'ব নালাগে, খোৱা পানীৰ ব্যৱস্থা থাকিব লাগিব। চিলড্ৰেন ৰখাৰ কাৰণে তাত ছেট থাকিব লাগে, ইমাৰ্জেঞ্চিৰ কাৰণে তাত ফাৰ্ষ্ট এইড বক্স থাকিব লাগে। আৰু আমাৰ যিসকল সৰু সৰু ল'ৰা ছোৱালী তাত যায়, সেই সৰু সৰু ল'ৰা ছোৱালী ৰাখিবৰ কাৰণে এটা ছেট ৰখাৰ উপৰি তেওঁলোকক চোৱা চিতা কৰিবৰ কাৰণে এগৰাকী ক্ৰেছ ৰাখিব লাগে। এইখিনি আমাৰ ৱৰ্ক ছাইট ফেচিলিটি আমাক দিব লাগে। এইখিনিতে আপোনালোকক আৰু এটা কথা জনাই থওঁ যে MGNৰেগাত কিছু লিমিটেশ্যন আছে। এই লিমিটেশ্যনখিনিৰ ভিতৰত আছে কি, আমি 60% ৱৰ্ক আনস্কিল ৱেজত আমি দিবই লাগিব। মই যিটো কৈছোঁ যে 60-40 ৰেচিঅ' মেইনটেইন কৰিব লাগিব। দ্বিতীয়তে আমি 60% ৱৰ্ক এগ্ৰিকালচাৰ এলাইড ছেক্টৰত আমি খৰচ কৰিব লাগিব। আৰু তৃতীয়তে মিনিমাম 60% ৱৰ্ক আমি নেচাৰেল ৰিচোৰ্চ মেনেজমেণ্টত আমি কৰিব লাগিব। নেচাৰেল ৰিচোৰ্চ মেনেজমেণ্ট ৱৰ্ক কাম আমি 65% মিনিমাম আমি কৰিব লাগিব। এই ক্ৰাইটেৰিয়াখিনি যদি ফুলফিল নহয় তেতিয়াহ'লে কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টে আমাক সময়মতে ফাণ্ডবোৰ এৰি নিদিব। গতিকে এই কণ্ডিশ্যনখিনি আমি সদায় ফুলফিল কৰিব লাগিব। গতিকে এই কণ্ডিশ্যনখিনি ফুলফিল কৰিবলৈ হ'লে আমি প্লেনিঙো প্ৰপাৰলি কৰিব লাগিব। যে প্লেনিং কোনে কৰে,
পাব্লিকে কৰে, গাঁও সভাৰ জৰিয়তে পাব্লিকে কৰে। গতিকে পাব্লিকে এই গোটেই কথাখিনিত সদায় সজাগ হ'ব লাগিব। আমাৰ যিসকল অফিচিয়েল আছে, আমি MGNREGAত 7খন ৰেজিষ্টাৰ মেইনটেইন কৰোঁ। গতিকে মই ডিটেইলছ ক'বলৈ নাযাওঁ, আপোনালোকক থুলমূলভাৱে জনাই গৈছোঁ যে জব কাৰ্ড এপ্লিকেশ্যন কৰাৰ পৰা, জব বিচৰাৰ পৰা, গাঁও সভা মিটিং পতাৰ পৰা, কামৰ ডিমাণ্ড দিয়া, ৱৰ্ক ৰেজিষ্টাৰ, এছেট ৰেজিষ্টাৰ, আপোনালোকে কমপ্লেইন দিয়ে কমপ্লেইন ৰেজিষ্টাৰ, মেটেৰিয়েল ৰেজিষ্টাৰ, এই গোটেইবিলাক আমাৰ অফিচিয়েলবিলাকে অফিচত মেইনটেইন কৰে। গতিকে MGNREGAৰ গোটেই প্ৰগ্ৰেমটো আপোনালোকৰ ছাকচেছ হ'ব নহ'ব এই গোটেই কথাটো আমাৰ অফিচিয়েলবিলাকৰ ওপৰতে ডিপেণ্ড নকৰে, মূল ডিপেণ্ড কৰে আপোনালোকৰ ৰাইজৰ ওপৰত, কাৰণ ৰাইজেহে পৰিকল্পনা কৰে। গতিকে ৰাইজ যদি সজাগ নহয় তেতিয়াহ'লে আমাৰ MGNREGA গোটেই প্ৰগ্ৰেমটো আমি সফলভাৱে কেতিয়াও ৰূপায়ণ কৰিব নোৱাৰোঁ। গতিকে প্ৰথম চৰ্ত হৈছে ৰাইজ সজাগ হ'ব লাগিব, ৰাইজ শিক্ষিত হ'ব লাগিব, তেতিয়াহে প্ৰকৃতভাৱে এখন GPDP হ'ব, GIS প্লেন হ'ব। যদি ভালদৰে GIS প্লেন হয় তেতিয়াহে আমাৰ এখন শুদ্ধ একশ্যন প্লেন প্ৰস্তুত হ'ব, আৰু সেইখিনি কাম যদি সফলভাৱে ৰূপায়ণ হয় তেতিয়াহে আমাৰ MGNREGA সফল হ'ব, আৰু গ্ৰাম্য আন্তঃগাঁথনি আৰু আমাৰ যিখিনি ইকনমিক্স সেই ইকনমিক্সটো ডেভেলপ হ'ব। নহ'লে কিন্তু আমাৰ এনেদৰে আমি থাকি যাব লাগিব। চৰকাৰে পইচা খৰচ কৰিব কিন্তু আমাৰ উন্নতি নহ'ব। গতিকে আমি প্ৰথম চৰ্ত হৈছে কি, আমি প্ৰপাৰলি প্লেনিং আমি কৰিব লাগিব। গতিকে আপোনালোকে গাঁও সভাবিলাকত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব, প্ৰপাৰলি প্লেনিং কৰিব। এতিয়া আমাৰ যেতিয়া GPDP হয়, সেই GPDPত আপোনালোকে যদি অংশগ্ৰহণ কৰে, আমি প্ৰথমতে কি কৰোঁ, আমি প্ৰথমতে আমাৰ যিখিনি প্ৰব্লেম, গাঁওখনত কি কি প্ৰব্লেম হৈ আছে সেই প্ৰব্লেমখিনি আমি শ্বৰ্ট আউট কৰি ল'ম। সেই প্ৰব্লেমখিনি শ্বৰ্ট আউট কৰি লোৱাৰ পিছত সেই প্ৰব্লেমখিনি ছল্ভ কৰিবৰ কাৰণে আমি কি কি কৰিব লাগিব এই কথাখিনি আমি শ্বৰ্ট আউট কৰি ল'ব লাগিব। সেই প্ৰব্লেমখিনি ছল্ভ কৰিবৰ কাৰণে কিখিনি কাম কৰিম, সেই কামখিনিৰ লগত মাটি, পানী আৰু নেচাৰেল ৰিচোৰ্চ যিখিনি আমাৰ আছে এইখিনি কেনেভাৱে আমি ইউটিলাইজ কৰিব পাৰোঁ সেইখিনি আমি প্লেনিং কৰি ল'ম। তাৰপিছত আমি চৰকাৰী বিষয়াসকলৰ লগত বহি তাৰ কাৰণে আমি ৰিমেডিয়েল যিখিনি এক্টিভিটি ল'ব লাগে সেই এক্টিভিটিখিনি আমি শ্বৰ্ট আউট কৰিম। তেতিয়া এখন একশ্যন প্লেন প্ৰস্তুত হ'ব, আৰু সেই একশ্যন প্লেনখন হয়তো অকল গ্ৰাম উন্নয়নেই নহয়, বেলেগ বেলেগ বিভাগৰ লগত জড়িত হ'ব। সেই বিভাগখিনিৰ লগত আমি কথা পাতি লৈ তেনেদৰে আমি আঁচনি ৰূপায়ণ কৰিলে আমাৰ গ্ৰাম্য অৰ্থনীতি উন্নত হ'ব। এইটো হৈছে আমাৰ MGNREGAৰ থুলমূলভাৱে মই আপোনালোকক ক'লোঁ। ইয়াৰ পিছত আৰু এটা আমাৰ অভিলাষী আঁচনি হৈছে, আমাৰ ডিপাৰ্টমেণ্টৰ এটা অভিলাষী আঁচনি হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা। আপোনালোকে জানে যে আপোনালোকৰ এলেকাত PMAY ঘৰ হৈ আছেনে বাৰু? সকলোৰে হৈ আছে, হয় নহয়? এতিয়া চাওক, আগৰ তুলনাত এতিয়া কিন্তু PMAY ঘৰৰ সংখ্যা বহুত, হয় নহয়? গতিকে PMAY ঘৰ পাবলৈ হ'লে কি কি হ'ব লাগিব? প্ৰথম চৰ্ত কি হ'ব লাগিব? যে পাৰ্মানেণ্ট ৱেইট লিষ্টত আপোনাৰ নামটো থাকিব লাগিব। এটা পাৰ্মানেণ্ট ৱেইট লিষ্টনো কি? পাৰ্মানেণ্ট ৱেইট লিষ্ট হৈছে কি, 2011 চনত ছ'চিঅ' ইকনমিক এণ্ড কাষ্ট চেঞ্চাছ হৈছিল। সেই ছ'চিঅ' ইকনমিক এণ্ড কাষ্ট চেঞ্চাছত কেইটামান চৰ্ত আছিলে। আপোনাৰ ঘৰটো একোঠালি নে দুকোঠালি, আপোনাৰ ঘৰটো পকা নে কেঁচা, আপোনাৰ ঘৰত মটৰ বাইক আছে নেকি, আপোনাৰ ঘৰত ফ্ৰিজ আছে, ৰেফ্ৰিজাৰেটৰ আছিল নেকি, ইত্যাদি ইত্যাদি। তেনেধৰণৰ কিছুমান ক্ৰাইটেৰিয়া আছিলে। আপোনাৰ ঘৰত মহিলা হেডেড ফেমিলি নেকি, আপোনাৰ ঘৰত বিকলাংগ হেডেড ফেমিলি নেকি, তেনেকুৱা ধৰণৰ কিছুমান চৰ্ত আছিলে। গতিকে এই গোটেই কথাবিলাক চালি জাৰি চাই তেতিয়া সেই চেঞ্চাছৰ মতে এখন তালিকা প্ৰস্তুত কৰিছিলে, প্ৰত্যেক গাঁৱৰ ভিত্তিত এখন এখন তালিকা প্ৰস্তুত কৰিছিলে। সেই তালিকাখনৰ ওপৰত ভিত্তি কৰিয়েই আমাৰ PMAY ঘৰবিলাক চেংচন দিয়া হয়। এতিয়া সেইটো 2011 চনত হৈছিলে, কিন্তু কিছু আহুআহৰ কাৰণে সেই তাত কিছুমান মানুহ থাকি গ'ল, বাদ পৰি থাকি গ'ল। তাৰপিছত চৰকাৰে আকৌ নতুনকৈ ব্যৱস্থা কৰি আৱাজ প্লাছ বুলি এটা নতুন এপ দিলে। সেই এপৰ জৰিয়তে আকৌ এটা ছাৰ্ভে হ'ল, সেইটো আৱাজ প্লাছ ছাৰ্ভে হ'ল। সেই আৱাজ প্লাছ ছাৰ্ভেটো বহুত মানুহৰ নাম সোমালে। এতিয়া প্ৰথম 2011 চনৰ যিখন আমাৰ লিষ্ট আছিলে সেই লিষ্ট মতে যিবিলাক তালিকাভুক্ত হৈ আছিলে তেওঁলোকে ইতিমধ্যে ঘৰ পাইছে, আৰু আৱাজ প্লাছৰ যিখিনি বেনিফিচিয়াৰী আছিলে তেওঁলোকো এতিয়া নতুনকৈ আকৌ
ছাৰ্ভে কৰি পিনে তেওঁলোকৰ নাম সোমাইছে। তাৰ উপৰিও আমাৰ অসমৰ ক্ষেত্ৰত কি হয়, খুব বৰষুণ দিয়া এলেকা, সেই গতিকে আমাৰ যিখিনি খেৰী ঘৰ আছিলে তেওঁলোকে 2011 চনত তালিকাত সোমালে, কিন্তু টিঙৰ চালি থকাবিলাক 2011 চনৰ ছাৰ্ভে মতে এলিজেবল নাছিলে, তেওঁলোকক বাদ দিয়া হৈছিলে। গতিকে অসম চৰকাৰে ভাৰত চৰকাৰৰ লগত এটা যোগাযোগ কৰিলে যে অসমৰ ক্ষেত্ৰত কেঁচা ঘৰৰ যিটো ডেফিনেশ্যন, সেই ডেফিনেশ্যনটো চেঞ্জ কৰিব লাগে। অসম চৰকাৰৰ এই প্ৰচেষ্টাত ভাৰত চৰকাৰে সঁহাৰি জনালে আৰু তাৰ কাৰণে ডেফিনেশ্যন চেঞ্জ কৰিলে যে এতিয়া টিঙৰ চালি হ'লেও আমাৰ কেঁচা ঘৰ হিচাপে বিবেচনা কৰা হ'ব। গতিকে তাৰ কাৰণে কি হ'ল, নতুনকৈ বহুত তালিকাভুক্ত হ'ল, 8 লাখ প্ৰায় 9 লাখ বেনিফিচাৰী আমাৰ নতুনকৈ তেনেদৰে তালিকাভুক্ত হ'ল। এতিয়া সেই বেনিফিচাৰীখিনিক নতুনকৈ আমি ঘৰ দিয়াৰ ব্যৱস্থা কৰা হৈছে। ইতিমধ্যে সেইসকলৰ জিঅ'টেক আৰু চেংচন গোটেই প্ৰক্ৰিয়াটো হৈ গৈছে। তাৰ উপৰিও কি হ'ব, আমাৰ এটা ঘৰত কিমান টকাকৈ পায়, 1,30,000 টকা, হয়নে বাৰু? আপোনালোকৰ 1,30,000 টকা এটা ঘৰত সোমাব। তাৰ উপৰিও আমাৰ MGNৰেগাত 95 ডেইজৰ এটা মেণ্ডেজ দিয়া হ'ব। গতিকে এটা ঘৰত আজি তাৰিখত আপোনালোকক চৰকাৰৰ ফালৰ পৰা 1,51,875 টকা মান আপোনালোকে পায়। গতিকে 1,51,000 টকাৰে আপোনালোকৰ নিজৰ ঘৰটো আপোনালোকে নিজেই বনাই ল'ব লাগে। এতিয়া কিন্তু দেখা গৈছে যে আমাৰ যিসকল বেনিফিচাৰী আছে তেওঁলোকে সঠিকভাৱে তেওঁলোকৰ এই ঘৰখিনি সময়মতে বনাই নলয়। আমাৰ এটা টাইম পিৰিয়ড থাকে, সেই টাইম পিৰিয়ডৰ ভিতৰত কিন্তু আমি ঘৰখিনি বনাই ল'ব লাগে। কিন্তু এই টাইম পিৰিয়ডটোত যিহেতু বেনিফিচাৰীক পইচা দিয়া হয়, বেনিফিচাৰী নিজেই যদি ঘৰটো নবনায় তেনেহ'লে আমাৰ চৰকাৰী যিসকল বিষয়ববীয়া আছে তেওঁলোক কিন্তু বহুত অসুবিধাত পৰে। গতিকে আপোনালোকক এই মঞ্চতে মই অনুৰোধ জনাইছোঁ, যিসকল হিতাধিকাৰী আছে উপস্থিত আছে তেওঁলোকক কওঁ যে আপোনালোকে আপোনালোকৰ ঘৰটো সময়মতে বনাই লওক আৰু আপোনালোকৰ পিছৰ যিখিনি হিতাধিকাৰী আছে তেওঁলোকক ঘৰ পোৱাৰ সুযোগটো দিয়ক। দ্বিতীয়তে যিসকল জনপ্ৰতিনিধি আছে তেওঁলোকক মই অনুৰোধ জনাওঁ যাতে আপোনালোকে আপোনালোকৰ দাঁতি কাষৰীয়া যিসকলে PMAYG ঘৰ পাইছে তেওঁলোকৰ ঘৰখিনি সময়মতে বনাই ল'বৰ কাৰণে অনুৰোধ কৰে আৰু তেওঁলোকক অকণমান যাতে তদাৰক কৰে, তেওঁলোকে যাতে সময়মতে বনাই লয়। আমাৰ PMAYG সন্দৰ্ভত আপোনালোকৰ কি ব্যৱস্থা কৰি আছে বা কেনেদৰে কাম কৰি আছে এই সন্দৰ্ভত বিতংভাৱে আৰু কিখিনি প্ৰব্লেম হৈ আছে এই সন্দৰ্ভত বিতংভাৱে আমাৰ প্ৰজেক্ট ডাইৰেক্টৰ ছাৰ আছে, তেখেতে আপোনালোকক এই কথা অকণমান ভালদৰে বিতংভাৱে জনাব। ইয়াৰ পিছতে মই আপোনালোকক আৰু এটা থুলমূলকৈ কথা ক'ব বিচাৰিছোঁ। এইটো হৈছে কি, আমাৰ আৰু এটা প্ৰগ্ৰেম আছে, সেইটো হৈছে কি NSAP, নেশ্যনেল ছ'চিয়েল এছিষ্টেঞ্চ প্ৰগ্ৰেম। নেশ্যনেল ছ'চিয়েল এছিষ্টেঞ্চ প্ৰগ্ৰেম এইটো হৈছে আমাৰ ইয়াত বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চন, বিকলাংগ পেঞ্চন এইবিলাকৰ নাম শুনিছেনে? সকলোৱে শুনিছে। আপোনালোকৰ পৰিয়ালৰ হয়তো বা ৰিলেটিভছৰ বহুতেই পাইছে, হয়নে বাৰু? গতিকে এই NSAP, নেশ্যনেল ছ'চিয়েল এছিষ্টেঞ্চ প্ৰগ্ৰেম, এই নেশ্যনেল ছ'চিয়েল এছিষ্টেঞ্চ প্ৰগ্ৰেমৰ আণ্ডাৰত আমাৰ কেইবাটাও আঁচনি আছে। এটা হৈছে ইন্দিৰা গান্ধী নেশ্যনেল অল্ড এজ পেঞ্চন, আৰু এইটো হৈছে ইন্দিৰা গান্ধী নেশ্যনেল উইড' পেঞ্চন স্কিম, ইন্দিৰা গান্ধী নেশ্যনেল ডিজেবল পেঞ্চন স্কিম এইকেইটা, আৰু এটা হৈছে নেশ্যনেল ফেমিলি বেনিফিট স্কিম। এইটো অল্ড এজ পেঞ্চন পাবলৈ হ'লে 60 বছৰ ওপৰ হ'ব লাগিব, আমি সকলোৱে জানো। আৰু আজিকালি তাৰ কাৰণে বেংক একাউণ্ট আপুনি দিব লাগিব, বেংক একাউণ্ট হ'লেহে আপুনি পইচা পাব। তাৰ উপৰিও আধাৰ চিডিং হ'ব লাগিব। এটা কথা আপোনালোকক ক'বলৈ মই থাকি গৈছে, আপুনি জব কাৰ্ডেই হওক, নেশ্যনেল ছ'চিয়েল এছিষ্টেঞ্চ প্ৰগ্ৰেমৰ কাৰণেই হওক, PMAYG কাৰণেই হওক, যিহৰ কাৰণে নহওক, আধাৰ চিডিং মেণ্ডেটৰী। গতিকে আধাৰ চিডিং আপুনি কৰিবই লাগিব। গতিকে সকলোকে মই এই মঞ্চৰ জৰিয়তে আমাৰ যিসকল লোক আছে সকলোকে অনুৰোধ কৰাওঁ যে আপোনালোকৰ আধাৰ চিডিং যদি কৰা নাই আপোনালোকে আধাৰ চিডিংটো কৰি লওক। ইয়াৰ লগতে আপোনালোকৰ যিখিনি ৰিলেটিভছ আছে, ওচৰ চুবুৰীয়া আছে, সকলোকে আধাৰ চিডিংটো কৰিবলৈ যাতে আপোনালোকে কয়। আৰু তাৰ কাৰণে এতিয়া আৰু সুবিধা হৈছে কি, আমাৰ যিখিনি SRLMৰ যিসকল জীৱিকা সখী আছে তেওঁলোকো আপোনালোকক আধাৰ চিডিঙত সহায় কৰিব। গতিকে তেওঁলোকৰ লগত ওচৰ চাপিলেও আপোনালোকে এই ক্ষেত্ৰত সহায় পাব।
ডিজেবল পেঞ্চন হ'বলৈ হ'লে 18 বছৰ ওপৰ হ'ব লাগিব আৰু তেওঁলোকৰ আধাৰ ছেটিং কৰিব লাগিব আৰু তেওঁলোকৰ একাউণ্ট তেওঁলোকে জমা দিব লাগিব। ঠিক একেদৰে উইড' পেঞ্চনৰ ক্ষেত্ৰতো একেই কথা, বিধৱা হ'ব লাগিব আৰু 40 বছৰ ওপৰ হ'ব লাগিব। এইকেইটাৰ উপৰিও যিহেতু এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, এই 4টা প্ৰগ্ৰেম চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এই আঁচনিকেইটা যিহেতু এটা টাৰ্গেট থাকে, সেই টাৰ্গেটে গোটেইখিনি কভাৰ কৰিব নোৱাৰে। সেই গতিকে অসম চৰকাৰে আৰু 2টা স্কিম ইয়াত যোগ কৰিছে। সেই 2টা হৈছে শ্বহীদ কুশল কোঁৱৰ সৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি আৰু ইন্দিৰা মেৰী ইউনিভাৰ্চেল উইড' পেঞ্চন স্কিম। এইকেইটাৰ জৰিয়তেও যিখিনি কভাৰ কৰিব নোৱাৰা বেনিফিচিয়াৰী থাকিলে তেওঁলোকক এই আঁচনি 2টাৰ জৰিয়তে অসম চৰকাৰে কভাৰ কৰিছে। গতিকে আপোনালোক সকলোৱে এই আঁচনিখিনিৰ ওপৰত সজাগ হওক, কোনে কোনে পাব পাৰে, কেনেকৈ পাব পাৰে, এই কথাখিনি আপোনালোকৰ বন্ধুবৰ্গৰ মাজত জনাওক। দিনটোত যদি আপোনালোকে বন্ধুবৰ্গক লগ পায়, এই আঁচনিবিলাকৰ কথা পাতক। কাক কাক সহায় কৰিব পাৰি, গাঁওখনত আপোনালোকৰ চুবুৰীৰ কোনে কোনে এই আঁচনিবিলাক পাবলৈ যোগ্য হয় কিন্তু পোৱা নাই, তেওঁলোকক কেনেকৈ সহায় কৰিব পাৰি, এই সন্দৰ্ভত আপোনালোকে কথা পাতক আৰু ব্যৱস্থা লওক আৰু চৰকাৰী বিষয়ববীয়াসকলৰ লগত এই কথাখিনিবিলাক জনাওক বা তেওঁলোক কিবা জানিব লগা থাকিলে তেওঁলোকৰ পৰা জানি লৈ এই কথাখিনি আপোনালোকে ৰাইজৰ মাজত বিলাই দিয়ক। তেতিয়া আমাৰ গাঁৱৰ চুকে কোণে যিমানসকল ব্যক্তি আছে সকলোৱে সজাগ হ'ব, শিক্ষিত হ'ব আৰু প্ৰকৃতাৰ্থত গ্ৰামোন্নয়নৰ যিবোৰ আঁচনি চৰকাৰে লৈছে সেইখিনি সফল ৰূপায়ণ হ'ব। তেতিয়াহে আমাৰ গ্ৰাম্য অৰ্থনীতি তথা আন্তঃগাঁথনি উন্নতি হ'ব। গতিকে বিশেষ নকওঁ মই, আৰু বহুত বক্তা আছে, তেওঁলোকেও আপোনালোকক ক'ব। মোৰ ক'ব লগাখিনি ইমানখিনিকে কৈ মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। ধন্যবাদ জ্ঞাপন কৰিছোঁ এছিষ্টেণ্ট ডেভেলপমেণ্ট কমিশ্যনাৰ পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্টৰ মিষ্টাৰ বিবেক সোণোৱাল ডাঙৰীয়াক। আৰু এতিয়া আমি আপোনালোকৰ সন্মুখত এটি নৃত্য আগবঢ়াবলৈ ওলাইছোঁ। পৰিৱেশন কৰিব ৰৌতা ডিগ্ৰী কলেজৰ ছাত্ৰ ছাত্ৰীসকলে। ৰৌতা ডিগ্ৰী কলেজৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ মঞ্চত আহিবলৈ অনুৰোধ জনোৱা হ'ল। আৰু এতিয়া আপোনালোকৰ সন্মুখত আমি এটি নৃত্য পৰিৱেশন কৰিবলৈ ওলাইছোঁ। পৰিৱেশন কৰিব ৰৌতা ডিগ্ৰী কলেজৰ ছাত্ৰ ছাত্ৰীবৃন্দ। ধন্যবাদ। दायो जोंनि गेजेराव मोसानानै दिन्थिफुंगोन रौता डिग्री कलेजनि फरायसा बिथांमोना। बयखौबो आखाइ खबनानै जोंनि आलासि बिथांमोनखौ थुलुंगा होनो थाखाय खावलायबाय आरो मोसाखावरि बिथांमोनखौबो आखाइ खबनानै थुलुंगा होनांगौ। जोंना आखाइ खबनाया खम जादों। आखाइ खबनाया मोनसे मोजां एक्सारसाइज, गेजेर गेजेर आखाइ खबनांगौ। बयखौबो हांख्रायबाय। দৰ্শকবৃন্দ, আমি খন্তেক সময়ৰ ভিতৰত এই নৃত্য আপোনালোকৰ সন্মুখত আগবঢ়াম। এতিয়া আমি পৰৱৰ্তী স্পিকাৰলৈ আগবাঢ়িছোঁ। এতিয়া আমি আমন্ত্ৰণ জনাইছোঁ ডক্টৰ নজৰুল হক ডাঙৰীয়াক আজিম প্ৰেম ইউনিভাৰ্চিটিৰ পৰা ছাৰক নিজৰ মন্তব্য দাঙি ধৰিবলৈ অনুৰোধ জনাইছোঁ। এয়া আমাৰ মাজত ডক্টৰ নজৰুল হক ফ্ৰম আজিম প্ৰেমজী ইউনিভাৰ্চিটি। Thank you. ধন্যবাদ. Respected dignitaries, I'm sorry for some of you may not understand Assamese because I'm going to speak in Assamese, but we may talk later and explain right.
মঞ্চত উপস্থিত থকা ঠিকে আছে এতিয়া মঞ্চত উপস্থিত থকা বিশিষ্ট ব্যক্তিসকল প্ৰথমতে মই বড়োলেণ্ড ইউনিভাৰ্চিটি আৰু এই ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল নলেজ ফেষ্টিভেলৰ উদ্যোক্তাসকলক অশেষ ধন্যবাদ জনাইছোঁ যে মোক আপোনালোকে ইয়ালৈ আমন্ত্ৰণ জনালে মই বাংগালোৰত থকা আজিম প্ৰেমজী ইউনিভাৰ্চিটিত পঢ়াওঁ যিহেতু মই এখন বিশ্ববিদ্যালয়ত কাম কৰোঁ বা এখন ইউনিভাৰ্চিটিত কাম কৰোঁ ডেফিনেটলি এনেকুৱা ধৰণৰ চেমিনাৰ বা কনফাৰেঞ্চ মই খুব সঘনাই আমি উপস্থিত থাকোঁ বা মাজে মাজে মই তাতে কওঁ বা উপস্থিত থাকোঁ কিবা শিকিবলৈ চেষ্টা কৰোঁ কিন্তু এটা কথা মই এতিয়া ক'ব লাগিব যে ইয়াত আজি মই আহি পেলাই মোৰ যিটো অভিজ্ঞতা এতিয়ালৈকে হৈছে বা যোৱাকালিৰ পৰা এইটো সম্পূৰ্ণ ধৰণৰ এটা বেলেগ অভিজ্ঞতা কিয়নো প্ৰথমবাৰ মই এনেকুৱা এখন কনফাৰেঞ্চত বা এনেকুৱা এখন একাডেমিক ডিছকাশ্যনত উপস্থিত আছোঁ যিটো এনেকুৱা ধৰণৰ এখন সভাকক্ষত মুকলি সভাত উপস্থিত হৈছে দ্বিতীয়তে হয়তো প্ৰথমবাৰ নহ'লেও খুব ৰেয়াৰলি খুব ৰেয়াৰলি ইংলিছ অসমীয়াত কি কওঁ আমি ৰেয়াৰলি মানে ইনফ্ৰিকুৱেণ্টলি খুব কাচিতভাৱেহে আমি এনেকুৱা ধৰণৰ কনফাৰেঞ্চত বা আলোচনাত চক্ৰত উপস্থিত থাকোঁ য'ত নিৰ্বাচিত প্ৰতিনিধি চৰকাৰৰ বিষয়বৰ্গ মানুহখিনি যিখিনি মানুহে গাঁও অঞ্চলত কাম কৰি আছে ছাত্ৰ ছাত্ৰী এই গোটেইখিনি মানুহ একেলগে বহি আলোচনা কৰি আছে যে আমাৰ ঠাইখিনিৰ উন্নয়নৰ কাৰণে আমি আমাৰ নেক্সট পদ্ধতিটো কি হ'ব আমাৰ নেক্সট মেথডটো কি হ'ব গতিকে এনেকুৱা ধৰণৰ এখন সভাত বা আলোচনা চক্ৰত উপস্থিত থাকিব পাৰি মই খুব আনন্দিত বোধ কৰিছোঁ আৰু মই ভাবোঁ যে যোৱাকালি যেতিয়া ইনফেক্ট মই যেতিয়া যোৱাকালি ইনগ্ৰেল ছেশ্যনৰ কাৰণে আহি আছিলোঁ চহৰৰ পৰা এটা বস্তু মই দেখা পাই আচৰিত হৈছিলোঁ যে ঠিকে আছে এতিয়া এটা বস্তু মই দেখিবলৈ পাই আচৰিত হৈছিলোঁ যে ৰাতিপুৱাৰ পৰাই ইয়াৰে স্থানীয় লোকসকলে পুৰুষ মহিলা ল'ৰা ছোৱালী বা বিভিন্ন স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ ধুনীয়া ধুনীয়া কাপোৰ কানি পিন্ধি এই কনফাৰেঞ্চলৈ আহি আছে নলেজ ফেষ্টিভেললৈ আহি আছে গতিকে এনেকুৱা ধৰণৰ এটা ইউনিভাৰ্চিটি এখনত যে সৰ্বসাধাৰণ মানুহ আহি পেলাই বিভিন্ন ধৰণৰ আলোচনা চক্ৰত ভাগ লৈছে ইয়াতকৈ আৰু ডাঙৰ সুখৰ কথা থাকিব নোৱাৰে গতিকে মই উদ্যোক্তাসকলক ধন্যবাদ জনাইছোঁ এতিয়ালৈকে মই যিখিনি কথা ক'লোঁ তাৰ লগত মই আজিৰ এই আলোচনা চক্ৰৰ কথাটো একেলগে লিংক কৰিব বিচাৰিছোঁ আজিৰ আলোচনা চক্ৰখন হৈছে যে আমি কেনেদৰে সুশাসনৰ ফালে যাব পাৰোঁ কি কৰিলে আমি আমাৰ যিটো শাসন ব্যৱস্থা তাক আমি উন্নত কৰিব পাৰোঁ যাতে আমাৰ সমাজত থকা বা আমাৰ গাঁৱত থকা বা আমাৰ জিলাত থকা বা ৰাজ্যত থকা প্ৰতিজন ব্যক্তিয়ে তেওঁলোকৰ যিখিনি সামৰ্থ্য বা তেওঁলোকৰ যিখিনি ইচ্ছা তেওঁলোকে যি ধৰণে জীৱন নিৰ্বাহ কৰিব বিচাৰে প্ৰতিজন ব্যক্তিয়ে যাতে তেনেধৰণে জীৱন নিৰ্বাহ কৰিব পাৰে তাকে আমি কওঁ যে উন্নয়ন যে সকলোৰে যিখিনি দৰকাৰ তেওঁলোকৰ যি ইচ্ছা যি সপোন সেইখিনি কেনেকৈ তেওঁলোকে পূৰণ কৰিব পাৰে আমি জানো যে আমাৰ ভাৰতত আমি গণতন্ত্ৰ ইলেক্টৰেল ডেম'ক্ৰেচি আমাৰ পদ্ধতি আমি প্ৰত্যেক 5 বছৰৰ মূৰে মূৰে আমাৰ ৰিপ্ৰেজেণ্টেটিভসকলক আমাৰ বিধানসভা বা লোকসভালৈ আমি নিৰ্বাচিত কৰোঁ বা অট'নমাছ কাউন্সিলৰ ক্ষেত্ৰত BTAD লৈ আমি নিৰ্বাচিত কৰোঁ আৰু তেওঁলোকে পলিচি বনায় স্কিম বনায় আৰু তেওঁলোকে বিষয়বৰ্গসকলক তেওঁলোকে নিৰ্দেশনা দিয়ে যে কেনেধৰণৰ কাম কাজবিলাক হ'ব লাগে আমি সকলোৱে জানো আপোনালোকে প্ৰতিজনেই অনুভৱ নিশ্চয় কৰিছে যে খুব ইলেকশ্যন হৈ যোৱাৰ পিছত যেতিয়া চৰকাৰ গঠন হয় মাজে মাজে আমাৰ খুব ভাল অভিজ্ঞতা হয় কিন্তু বেছিভাগ সময়তে আমি দেখা পাওঁ যে মানুহৰ মনত এটা হতাশাৰ ভাৱ আহে যে কি হৈ আছে আমিতো এনেকুৱা ধৰণৰ বিচৰা নাছিলোঁ আমি কিবা বেলেগ ধৰণৰ কথা বাৰ্তা বিচাৰিছিলোঁ হোৱা সেইকাৰণেই এই লোকেল ডেম'ক্ৰেচি ছিষ্টেমটোৰ আমাৰ ইয়াত প্ৰচলন কৰা হ'ল যাতে
অকল সেই 5 বছৰৰ মূৰে মূৰে ভোট দি পেলাই আমি অকল প্ৰতিনিধি নিৰ্বাচিত কৰিলেই নহ'ব। আমি কেনেদৰে আমাৰ নিজৰ গাঁৱত আমি নিজেই চৰকাৰৰ কামত ভাগ ল'ব পাৰোঁ। আৰু আমি বুলি ক'লে অকল VCDC সদস্যসকল নহয়, আমাৰ গাঁৱৰ প্ৰতিজন মানুহ। আৰু তেতিয়াহ'লে কি হ'ব, প্ৰতিখন গাঁৱৰ পৰা যেতিয়া প্ৰতিজন মানুহে নিজৰ চৰকাৰৰ প্লানিঙৰ ক্ষেত্ৰত যেতিয়া ভাগ ল'ব, এই গোটেই মডেলটো হ'ল যে তেতিয়াহে ৰাজ্যখনৰ বা দেশখনৰ চৰকাৰখনে নিজৰ যিখিনি দায়িত্ব পালন কৰিব লাগে সেইমতে কাম কৰিব। কিছু বছৰ আগতে মই মহাৰাষ্ট্ৰৰ এখন আদিবাসী গাঁও এখনত গৈছিলোঁ, মেন্ধালেখা বুলি। কিছুমান ছাত্ৰ ছাত্ৰীয়ে হয়তো নামটো শুনিবও পাৰে। মেন্ধালেখাখন গোটেই ভাৰতৰ ভিতৰত আটাইতকৈ ভাল পঞ্চায়তী ৰাজ ব্যৱস্থা থকা গাঁও বুলি জনাজাত। আৰু যেতিয়াই মই গাঁওখনত সোমালোঁ, প্ৰথমতে সোমাই পেলাই বাওঁপিনে এইখন সৰু গাঁও, এখন জংঘল এখনৰ মাজৰ বা বাহিৰত থকা গাঁও এখন, মেন্ধালেখা মহাৰাষ্ট্ৰত। গাঁওখনত সোমাই বাওঁপিনে তেওঁলোকৰ পঞ্চায়ত যিটো অফিচটো, পঞ্চায়তৰ কাৰ্যালয়টো, আৰু তাত ডাঙৰ ডাঙৰ আখৰেৰে মাৰাঠী ভাষাত লিখা আছে, দেশৰ মই অসমীয়াত কৈছোঁ, দেশৰ চৰকাৰ দিল্লীৰ হাতত, আমাৰ চৰকাৰ আমাৰ হাতত। গতিকে আপোনালোকে যেনেকৈ VCDC যিখিনি মানুহ ইয়াত বহি আছে, মোৰ খুব ভাল লাগিছে যে কেনেদৰে আমি এনেকুৱা এটা পদ্ধতি কৰিব পাৰোঁ যে আমাৰ চৰকাৰ আমাৰ হাতত। আৰু তাৰ কাৰণে কৰিব লগা 2-এটা কথা মোৰ মন্তব্য মই দিম। এটা কথা সোণোৱাল ডাঙৰীয়াই ক'লে, আৰু সেইটো লোকেল ডেমক্ৰেচিৰ VCDCয়ে হওক বা পঞ্চায়তী ৰাজ ছিষ্টেমেই হওক, আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে কেনেকৈ আমি এখন সুস্থ সবল আৰু নিয়মীয়া ৰূপত হোৱা গ্ৰাম সভা, গাঁও সভা আমি কৰিব পাৰোঁ। কাৰণ গাঁও সভাখন যদি, আৰু গাঁও সভা হ'ল কি, আমাৰ গ্ৰাম সভা বা গাঁও সভা বুলি যদি কওঁ, সেইটো হ'ল যে এখন গাঁৱত থকা প্ৰতিজন ব্যক্তি, প্ৰতিজন এডাল্ট, প্ৰতিজন 18 বছৰ ঊৰ্ধৰ ব্যক্তি একেলগে বহি পেলাই তেওঁলোকে পৰিকল্পনা কৰিব, চিন্তা চৰ্চা কৰিব যে আমাৰ ঠাইখিনিত আমি কি হোৱাটো বিচাৰোঁ। মই বিভিন্ন ধৰণৰ, অকল অসমত নহয়, অসমৰ বাহিৰতো, কিয়নো আমাৰ ইউনিভাৰ্চিটিয়ে সামাজিক সমস্যাৰ ওপৰত ৰিচাৰ্চ কৰে বা আমি লিখা মেলা কৰোঁ বা পঢ়াওঁ। মই বিভিন্ন ধৰণৰ গ্ৰাম সভাত গৈছোঁ। বেছিভাগ ক্ষেত্ৰতেই এটা বস্তু আমি দেখা পাওঁ যে খুব কম সময়তে সেই গাঁৱৰ মানুহখিনিয়ে গাঁও সভাখনক লৈ খুব ফূৰ্তি, খুব ইনভলভড হয় যে এইখন সঁচাকৈ মোৰ সভা। আৰু খুব কম মই এনেকুৱা গাঁও সভা দেখা পাইছোঁ, এটা হ'ল এটেণ্ডেঞ্চ, যে মানুহখিনি আহিব, গোটেই মানুহখিনি আহিব। দ্বিতীয়টো হ'ল খুব কম সময়তে প্ৰতিজন মানুহে তাত ভাগ লয়। আৰু প্ৰতিজন মানুহে ভাগ লোৱাটো আমি সাধাৰণতে কি হয়, ইয়াত বহুতো মহিলাসকল বহি আছে, বেছিভাগ গাঁও সভাত আমি দেখা পাওঁ যে মহিলাসকলে একো মাত দিয়া নাই তাতে, অকল পুৰুষ কেইজনমানে বা অকণমান বয়সীয়াল মানুহখিনিয়ে কিছুমান কথা কৈ আছে। গতিকে মই আপোনালোকক এটা অনুৰোধ জনাওঁ যে প্ৰথম আপোনালোকে চাওক কেনেদৰে গাঁও সভাবিলাক, কেনেদৰে গ্ৰাম সভাবিলাক যাতে নিয়মীয়া ৰূপত হয় প্ৰথম, আৰু অকল নিয়মীয়া ৰূপত হোৱাই নহয়, তাত যাতে যিমানখিনি পাৰে মানুহে তাতে আহিব পাৰে। গতিকে তাৰ কাৰণে এনেকুৱা ধৰণৰ এটা দিন আমি বাচিব লাগিব যাতে মানুহখিনি ফ্ৰী হৈ থাকে, আহিব পাৰে। আৰু তৃতীয়তে তাতে যাতে আমাৰ গাঁৱত থকা, আপোনালোকৰ গাঁৱত থকা প্ৰতিজন জাতি জনগোষ্ঠীৰ মানুহ, পুৰুষ মহিলা সকলোৱে যাতে তাতে ভাগ ল'ব পাৰে। এইটো খুব ডাঙৰ কথা এখন গাঁৱৰ বিকাশৰ কাৰণে, উন্নয়নৰ কাৰণে। দ্বিতীয়তে যেতিয়া আমি গুড গভৰ্নেন্স বুলি কওঁ, সুশাসন, সেইটো তাৰ অৰ্থটো কি? মানে শুনিবলৈতো খুব ভাল লাগে সুশাসন বা গুড গভৰ্নেন্স। তাৰ অৰ্থটো হ'ল যে কেনেদৰে আমি, প্ৰথম হ'ল কি, কেনেদৰে আমি এনেকুৱা ধৰণৰ প্ৰচেছ মানে হ'ল নিয়ম নীতি, এনেকুৱা ধৰণৰ কিছুমান নিয়ম নীতি আমি কৰি ল'ব পাৰোঁ। ছেকেণ্ড কথাটো হ'ল আউটকাম, যাতে আমি যিখিনি আমি ফলাফল আমাৰ উন্নয়নৰ কাৰণে পাব লাগে সেইটো পাব পাৰোঁ। গতিকে এটা হ'ল সেই নিয়ম নীতিবিলাক, প্ৰচেছবিলাক কেনেকৈ কৰিম, আৰু দ্বিতীয়তে আমি সেই প্ৰচেছৰ পৰা কি পাব লাগে, আউটকামবিলাক কেনেদৰে আমি আউটকামখিনিকো ফিক্স কৰি ল'ব পাৰিম। এতিয়া কথাটো হ'ল, আৰু এইটো বাৰে বাৰে সোণোৱাল দাই কৈছে ডাঙৰীয়াই,
যে এইটো কৰিবৰ কাৰণে আপোনালোকে প্ৰতিজন VCDCৰ সদস্য বা প্ৰতিজন গাঁওবুঢ়া বা প্ৰতিজন গাঁৱৰ লগত অকল আপোনালোকে সদস্য বা গাঁওবুঢ়া হ'লেই নহয়, গাঁৱৰ লগত জড়িত বা গাঁৱৰ বিকাশৰ বিষয়ে চিন্তিত প্ৰতিজন ব্যক্তিয়ে এইটো চাব লাগিব যে কেনেদৰে আমি গাঁওখনৰ উন্নয়নৰ কাৰণে নিজে আমি পৰিকল্পনা কৰিব পাৰোঁ। আৰু সেই পৰিকল্পনা কেতিয়াও ওপৰৰ পৰা আহিব নোৱাৰে, বা আপোনালোকৰ বিধায়ক বা আপোনালোকৰ এক্সিকিউটিভ মেম্বাৰ্ছবিলাকে এইটো পৰিকল্পনা কেতিয়াও ক'ব নোৱাৰিব, কাৰণ আপোনালোকৰ গাঁৱত কি হৈ আছে আপোনালোকে বেছি ভালদৰে জানিব। আৰু সেই পৰিকল্পনা যদি কৰিব লাগে যে আমাৰ গাঁওখনৰ কি সমস্যা, কি কৰিব লাগে, প্ৰথম আপোনালোকে যিটো কাম কৰিব লাগিব বা আমি কৰিব লাগিব আমাৰ ঠাইখিনিৰ কাৰণে, যে এটা ৰিচোৰ্চ মেপ, যে আমাৰ যিখিনি সম্পদ আছে, সম্পদ মানে অকল টকা পইচা নহয়, আমাৰ গছ গছনি কিমান আছে, আমাৰ ইয়াত স্কুল কেইখন আছে, ইয়াত প্ৰাইমাৰী হেল্থ কেয়াৰ কেইখন আছে, ইয়াত SHG কিমানটা আছে, আমাৰ ইয়াত পুখুৰী আৰু বিভিন্ন ধৰণৰ কালচাৰেল অনুষ্ঠান কিমানটা আছে, এই গোটেইখিনি সম্পদৰ এটা মেপ বনোৱা, যে সম্পদ আমাৰ কিমান আছে আৰু সম্পদখিনি কি ধৰণে ডিষ্ট্ৰিবিউট হৈ আছে আমাৰ গাঁওখনৰ মাজত। সেই এটা কথা মই বিভিন্ন ভাৰতৰ ৰাজ্যত গৈ দেখা পাইছোঁ, এই কামখিনিত এই যে ৰিচোৰ্চ মেপটো বনাব পাৰোঁ, যে আপোনালোকে যে বনাব বা আমি বনাব পাৰোঁ, তাত আমি খুব কমেহে, খুব কাচিত আমাৰ স্কুল কলেজৰ ল'ৰা ছোৱালীখিনিক ছাত্ৰ ছাত্ৰীক ইনভলভ কৰোঁ। এইটো খুব ডাঙৰ এটা মই ভাবোঁ যে আমাৰ এটা গেপ হৈ আছে। এইখিনি কাম কৰোঁতে মই আপোনালোকক অনুৰোধ জনাওঁ, আৰু ইয়াত ছাত্ৰ ছাত্ৰীও মই দেখিছোঁ, আপোনালোকে এই গোটেইখিনি মেপিঙত এই যে ছাৰ্ভে কৰিব যে ক'ত কি আছে, কিমান ঘৰ মানুহ আছে, তাৰে কিমান ঘৰ মানুহৰ আৰ্থিক অৱস্থা খুব বেয়া, কিমান ঘৰ মানুহ BPLত আছে, কিমান ঘৰ মানুহৰ কি অৱস্থা, এই গোটেইখিনি বস্তু যে আপোনালোকে মেপখন বনাব, আপোনালোকৰ বাহিৰৰ মানুহ আহি বনোৱাৰ কোনো দৰকাৰ নাই, বা তাত ইউনিভাৰ্চিটিৰ মোৰ দৰে ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ আহি বনোৱাৰ দৰকাৰ নাই। আপোনালোকৰ স্থানীয় স্কুল কলেজৰ ল'ৰা ছোৱালীক আপোনালোকে তাত ইনভলভ কৰক। তাৰ দুটা বেনিফিট হ'ব। এটা হ'ল আপোনালোকৰ নিজৰ ল'ৰা ছোৱালীৰ দ্বাৰাই আপোনালোকৰ গাঁৱৰ কথাবিলাক নিৰ্ধাৰিত হ'ব। দ্বিতীয়তে এই ল'ৰা ছোৱালীখিনিয়ে পিছত গৈ পেলাই গাঁওখনৰ মুৰব্বী হ'ব, তেওঁলোকে নহয় জানো, যেতিয়া তেওঁলোকৰ বয়স হ'ব, তেওঁলোকে তেতিয়াহ'লে গাঁৱৰ বিষয়ৰ বিষয়ে আৰু ভালদৰে পৰিকল্পনা কৰিব পাৰিব। গতিকে প্ৰথম আপোনালোকে ৰিচোৰ্চ মেপখন কৰিলে, তাৰপিছত আৰু এটা বস্তুত আমি কেতিয়াবা অকণমান ত্ৰুটি দেখা পাওঁ বিভিন্ন ধৰণৰ পঞ্চায়তী ৰাজ ছিষ্টেমত বা লোকেল ডেম'ক্ৰেচি ছিষ্টেমত, যে বিভিন্ন সময়ত এই যিখিনি মানুহ গাঁৱত কাম কৰি আছে, আপোনালোকৰ ক্ষেত্ৰত VCDCৰ সদস্যসকল, বিভিন্ন সময়ত আমি দেখা পাইছোঁ যে তেওঁলোকৰ লগত চৰকাৰৰ যিখিনি বিষয়ববীয়া, ব্লক ডেভেলপমেণ্ট অফিচিয়েলছ হওক বা আপোনালোকৰ যিখিনি আপোনালোকৰ বিষয়ববীয়া, যিসকলে সেই পৰিকল্পনা মতে কামবোৰ আগুৱাই নিব, সেই মানুহখিনিৰ মাজত সাংঘাতিক ধৰণে এটা ট্ৰাষ্ট ডেফিচিট থাকে। কেতিয়াবা চৰকাৰৰ মানুহখিনিয়ে তেওঁলোকক সিমান বিশ্বাসত নলয়, আৰু কেতিয়াবা সেই নিৰ্বাচিত মানুহখিনি বা গাঁৱৰ মানুহখিনিয়েও চৰকাৰৰ মানুহখিনিক এটা অবিশ্বাসত লয়, যে তেওঁলোকে একো নকৰে, আমাৰ কাৰণে নাহে কেতিয়াও। গতিকে আপোনালোকে সেই গোটেই ট্ৰাষ্ট ডেফিচিটটো কেনেদৰে কম কৰিব পাৰি, আৰু তাৰ কাৰণে বেলেগ কোনো উপায় নাই। এটাই উপায় আছে, যে ৰেগুলাৰলি কি ধৰণে আমি লগ হ'ব পাৰোঁ বিভিন্ন ধৰণৰ প্লেটফৰ্মত। গতিকে আপোনালোকে সেই প্ৰচেছটো যাতে খুব ভালদৰে প্লানিং কৰি পেলাই আগুৱাই লৈ যায়, যে কি ধৰণে আমি যিখিনি মানুহে আল্টিমেটলি কামটো কৰিব লাগিব, যিখিনি আপোনালোকে পৰিকল্পনা কৰিছে বা কৈছে যে এইটো আমাৰ সমস্যা, কিন্তু যিখিনি মানুহে একচুৱেলি এইটো ইমপ্লিমেণ্ট কৰিব, এক্সিকিউট কৰিব, সেই চৰকাৰৰ বিষয়ববীয়াৰ লগত আপোনালোকে এটা কমিউনিকেশ্যনৰ চেনেলটো অ'পেন ৰাখিব লাগিব সদায়। তৃতীয়তে মই আৰু এটা কথা মোৰ অভিজ্ঞতাৰ পৰা মই কৈ আছোঁ, এইটো কোনো অকল পঢ়ি শুনি কোৱা কথা নহয়। আমি সাধাৰণতে দেখা পাওঁ যে এই ফিডবেক ছিষ্টেমটো কেতিয়াবা নাথাকে। এটা হ'ল কি, আমি পৰিকল্পনা কৰিলোঁ যে এইটো হ'ব লাগে, সেইটো চৰকাৰৰ বিভাগবিলাকলৈ গুচি গ'ল। এতিয়া চৰকাৰৰ বিভাগবিলাকে তাৰ কিছুমান ইমপ্লিমেণ্ট কৰিলে বা কিছুমান নকৰিলে, বিভিন্ন অসুবিধাৰ বাবে বা ফাণ্ডৰ বাবে। এই দুটা বস্তুৰ মাজত সাংঘাতিক ধৰণে এটা গেপ হৈ আছে। তাৰমানে যিখিনি বস্তু গাঁৱৰ পৰা গুচি গ'ল, সেইখিনি গুচি গ'ল, আৰু সেই ফিডবেকটো যে আমি পৰিকল্পনা কৰিছোঁ, চৰকাৰে বিষয়ববীয়াসকলে কামবিলাক কৰিব চেষ্টা কৰিছে বা কিছুমান কৰা নাই, বা কিছুমান হৈছে, কিছুমান অকণমান দেৰিকৈ হ'ব, সেই গোটেইখিনি বস্তুৰ মাজত এটা ফিডবেক মেকানিজম থাকিব লাগিব। ফিডবেক মেকানিজম মানে
কি হোৱা নাই আৰু কিয় হোৱা নাই, কেতিয়া হ'ব, সেই খবৰটো গাঁৱৰ মানুহৰ মাজত, VCDCৰ সদস্যসকলৰ মাজত বা গাঁওবুঢ়াবিলাকৰ মাজলৈ আহিব লাগিব। আৰু ঠিক তেনেদৰে সেই কিছুমান যিখিনি কাম অলৰেডি হৈ গ'ল, যিখিনি উন্নয়নৰ কাম বা যিখিনি পৰিকল্পনা মতে যিখিনি কাম হৈ গ'ল, সেই কামখিনি হোৱাৰ পিছত কোনোবা আজি ক'লে যে কেনেদৰে আমি গম পাম যে বস্তুটো দেখা পাব, মানে মানৰেগাৰ কামবিলাক কিমান হৈছে, সেই হোৱাৰ পিছত কি হৈছে, মানুহৰ কি লাভ হ'ল, বা যিখিনি আমি বিচাৰিছিলোঁ পৰিৱৰ্তন সেইমতে হ'ল নে নহ'ল, সেই ফিডবেকখিনিও গাঁৱৰ পৰা আকৌ অফিচাৰখিনিলৈ বা যিখিনি চৰকাৰী বিষয়ববীয়াসকললৈ যাব লাগিব। এই ফিডবেক মেকানিজমটো মই বহুত ঠাইত দেখিছোঁ যে সম্পূৰ্ণৰূপে নাই সেইটো বস্তু ভালদৰে। গতিকে আপোনালোকে যদি, যিহেতু আপোনালোকে সকলো মানুহ একেলগে বহি আছে, আপোনালোকৰ নিৰ্বাচিত প্ৰতিনিধি, চৰকাৰৰ বিষয়ববীয়া, আপোনালোকৰ VCDCৰ সদস্যসকলে, যদি আপোনালোকে সেই কমিউনিকেশ্যন ছিষ্টেমটো অ'পেন ৰাখে যে কি হৈছে, কি হ'ব, কেতিয়া হ'ব, যদি কথা বাৰ্তা যদি নিয়মীয়াভাৱে হৈ থাকে, মই ভাবোঁ যে আমি হয়তো BTADত এটা মডেল ক্ৰিয়েট কৰিব পাৰিম, যাৰ পৰা অকল অসমতেই ৰাজ্যতেই নহয়, ভাৰতৰ বিভিন্ন ঠাইৰ মানুহেও ইয়াৰ পৰা শিকিব পাৰিব। মই বেছি নকওঁ, মই শেষত এটা কথাই ক'ম যে আমাৰ আজিম প্ৰেমজী ইউনিভাৰ্চিটি বাংগালোৰত অৱস্থিত যদিও আমি ভাৰতৰ বিভিন্ন ঠাইত বিভিন্ন নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যনৰ লগত, বিভিন্ন NGOৰ লগত আমি পাৰ্টনাৰশ্বিপ কৰি কাম কৰোঁ। তেওঁলোকক আমি কেতিয়াবা ফাণ্ডিঙো কৰোঁ বা তেওঁলোকৰ বিভিন্ন ৰিচাৰ্চ বা বিভিন্ন ধৰণৰ কামত আমি তেওঁলোকক ছাপোৰ্ট কৰোঁ। আমি বিচাৰোঁ যে যিখিনি ভাল কাম হৈ আছে সেই ভাল কামখিনি সকলোৱে জানক। গতিকে এই ক্ষেত্ৰত আপোনালোকৰ চৰকাৰৰ, আপোনালোকৰ মানুহখিনিৰ লগত, যিখিনি মানুহে গাঁও অঞ্চলত কাম কৰি আছে, যদি আমি কিবা সহযোগ কৰিব লাগে বিভিন্ন ধৰণৰ প্ৰচেছত, ডকুমেণ্টেশ্যনে হওক বা কিবা ৰিচাৰ্চ বা কিবা ছাৰ্ভে, আমাৰ ইউনিভাৰ্চিটিয়ে সদায় তাৰ কাৰণে সাজু। সেইটো আমি পিছত কথা পাতি ল'ম। শেষত আৰু এটাই কথা মই ক'ম, আপোনালোকে সঁচাকৈ যদি এটা ভাল মডেল বনাব পাৰে যে BTAD অঞ্চলৰ VCDC সকলৰ মাজত এই ধৰণে কামবিলাক হ'ব, এটা কাম আপোনালোকে সদায় কৰিব, শ্বেয়াৰিং অফ বেষ্ট প্ৰেক্টিচেছ। তাৰ অৰ্থটো হ'ল যে আপোনালোকে সদায় দেখিব, আৰু এতিয়াও আছে নিশ্চয়, যে আপোনালোকৰ মাজত কিছুমান ব্যক্তিয়ে বা কিছুমান সংস্থাই বা কিছুমান VCDCয়ে বা কিছুমান চৰকাৰৰ বিষয়ববীয়াই সাংঘাতিক ধৰণে ইন'ভেটিভ, সাংঘাতিক ধৰণে খুব ইম্পৰ্টেণ্টলি, খুব চিনচিয়াৰলি অলপ বেলেগ ধৰণৰ কামবিলাক কৰে, যাৰ কাৰণে গাঁৱৰ মানুহবিলাকৰ খুব লাভ হয়। এটা বস্তু সদায় আপোনালোকে যত্ন কৰিব, এই উদাহৰণবিলাক, এই কেছ ষ্টাডিজবিলাক যাতে অকল সেই গাঁওখন বা সেই ব্লকটোত বা সেই ডিষ্ট্ৰিক্টখনতে নাথাকে। এনেকুৱা কিছুমান প্লেটফৰ্ম আজি বড়োলেণ্ড ইউনিভাৰ্চিটিয়ে হয়তো কৰিব পাৰিব, কাৰণ যিহেতু আপোনালোকে ইমান ধুনীয়া এটা নলেজ ফেষ্টিভেল উদযাপন কৰিছে। এনেকুৱা কিছুমান ৰেগুলাৰ প্লেটফৰ্ম বনাওক, য'ত আপোনালোকে আপোনালোকৰ ভাল কামবিলাক আলোচনা কৰক, যাতে বাকী VCDC, বাকী গাঁৱৰ মানুহে বা বাকী বিষয়ববীয়াই তাৰ পৰা শিকি পেলাই সেইটোক তেওঁলোকে ইমপ্লিমেণ্ট কৰিব পাৰে। মই ইয়াত বেছি নকওঁ, কাৰণ বহু মানুহ আছে, তেওঁলোকৰ পৰা আমি শিকিব লাগিব। শেষত মই আমাক আমন্ত্ৰণ জনোৱাৰ বাবে আকৌ এবাৰ ধন্যবাদ জনাইছোঁ। থেংক ইউ। ধন্যবাদ জ্ঞাপন কৰিছোঁ ডক্টৰ নজৰুল হক ডাঙৰীয়াক তেওঁৰ গুৰুত্বপূৰ্ণ কথাৰ বাবে। এতিয়া আমি চমুকৈ এটি সংবৰ্ধনা অনুষ্ঠানলৈ আগবাঢ়িছোঁ। এতিয়া আমি সংবৰ্ধনা আগবঢ়াবলৈ ওলাইছোঁ আমাৰ ওৱান অফ দ্য মেম্বাৰ ফ্ৰম BTR, ওৱান অফ দ্য এক্সিকিউটিভ মেম্বাৰ্ছ অফ BTR, শ্ৰীযুত ৰৰেন্দ্ৰ নৰজেৰী ডাঙৰীয়াক। তেওঁক আমি সংবৰ্ধনা আগবঢ়াবলৈ আমাৰ অৰ্গেনাইজিং কমিটি মেম্বাৰক অনুৰোধ জনালোঁ। এতিয়া আমি সংবৰ্ধনা জ্ঞাপন কৰিবলৈ ওলাইছোঁ ওৱান অফ আৱাৰ এক্সিকিউটিভ মেম্বাৰ্ছ অফ BTR, শ্ৰীযুত ধনঞ্জয় বসুমতাৰী ডাঙৰীয়া। শ্ৰী
শ্ৰীযুত ৰৰেন্দ্ৰ নাৰ্জাৰী ডাঙৰীয়া আৰু শ্ৰীযুত ধনঞ্জয় বসুমতাৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়ালৈ অহাৰ বাবে আৰু নিজৰ মূল্যৱান সময় আমাক দিয়াৰ বাবে। এতিয়া আপোনালোকৰ সন্মুখত আমি এটি নৃত্য আগবঢ়াবলৈ ওলাইছোঁ। পৰিৱেশন কৰিব ৰৌতা ডিগ্ৰী কলেজৰ ছাত্ৰ ছাত্ৰীসকলে। ৰৌতা ডিগ্ৰী কলেজৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ মঞ্চত আহিবলৈ অনুৰোধ জনাইছোঁ আৰু এওঁলোকৰ নৃত্য আপোনালোকৰ সন্মুখত ডাকি ধৰিবলৈ অনুৰোধ জনোৱা হ'ল। ধন্যবাদ।
ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰৌতা ডিগ্ৰী কলেজৰ ছাত্ৰ ছাত্ৰীসকলক ইমান ধুনীয়া এটি পাৰম্পৰিক নৃত্য আগবঢ়োৱাৰ বাবে। এতিয়া আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী বক্তালৈ। এতিয়া আমি আমন্ত্ৰণ কৰি আনিছোঁ আপোনালোকৰ সন্মুখত শ্ৰীযুত ভাস্কৰ বৰুৱা ডাঙৰীয়া, প্ৰজেক্ট ডিৰেক্টৰ DRDA ওদালগুৰি। মই অনুৰোধ জনাইছোঁ শ্ৰীযুত ভাস্কৰ বৰুৱা ডাঙৰীয়া নিজৰ মন্তব্য প্ৰকাশ কৰাৰ বাবে। আমাৰ মাজত শ্ৰীযুত ভাস্কৰ বৰুৱা, প্ৰজেক্ট ডিৰেক্টৰ DRDA ওদালগুৰি। ডেভেলপ BTR ৰিজন কৰিবৰ কাৰণে সদায় সপোন দেখা BTRৰ মুখ্য কাৰ্যবাহী সদস্য, ফলশ্ৰুতিত আজি এই নলেজ ফেষ্টিভেল অৰ্থাৎ জ্ঞানৰ এই উৎসৱৰ সভাৰ এই মঞ্চত উপবিষ্ট BTRৰ উপমুখ্য কাৰ্যবাহী মাননীয় শ্ৰীযুত গোবিন্দ বসুমতাৰী ছাৰ, মঞ্চত উপবিষ্ট আমাৰ ইয়াত সন্মানীয় কাৰ্যবাহী সদস্য তথা উপস্থিত বাইদেউ আৰু সন্মানীয় সমল ব্যক্তিৰ লগতে আমাৰ মঞ্চত উপবিষ্ট মাননীয় শ্ৰীযুত ধীৰাজ সাউদ ছাৰ, সচিব BTR, আৰু মোৰ সন্মুখত উপস্থিত হোৱা বিভিন্ন বিভাগৰ মুৰব্বীসকল, খণ্ডোন্নয়ন বিষয়াসকল, শ্ৰদ্ধাৰ ৰাইজ, আই মাতৃসকল, আৰু আজিৰ এই আলোচনা চক্ৰটিৰ মধ্যমণি স্বৰূপ আমাৰ এই BTRৰ বিভিন্ন জিলাৰ পৰা অহা TCLCC সন্মানীয় সদস্য আৰু VCDCৰ সন্মানীয় সদস্য ও সদস্যাসকল, ইতিমধ্যে উপৰোক্ত বক্তাদ্বয়ে কম সময়তে যথেষ্ট কথা সামৰি পেলাই আমাৰ উন্নয়নৰ, বিশেষকৈ গ্ৰামোন্নয়নৰ ক্ষেত্ৰত মহাত্মা গান্ধী এনৰেগা আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ লগতে গুড গভাৰ্নেন্স আৰু আমাৰ যিখিনি নেশ্যনেল ছ'চিয়েল এছিষ্টেঞ্চ প্ৰগ্ৰেম আছে সেইখিনিৰ বিষয়ে আপোনালোকক কিছু হ'লেও অৱগত কৰিছে আৰু আপোনালোকে নিশ্চয় আপোনালোকৰ এইখিনি বোধগম্য হৈছে। মই বিশেষ কেইটামান পইণ্টত মই কথা ক'ব বিচাৰিছোঁ। এতিয়া আমাৰ এই গ্ৰামোন্নয়নৰ কামখিনি কৰিবলৈ যাওঁতে আমাৰ কি কি আসোঁৱাহ আছে, আৰু উপৰোক্ত বক্তা মাননীয় শ্ৰীযুত প্ৰফেচৰ নজৰুল হক তেখেতে কৈছে যে এই কামখিনি কৰাৰ আগতে আমি সদায় আমাৰ গ্ৰাম সভাখন ভালদৰে আহ্বান কৰি তাত যাতে আমাৰ যিখিনি প্লেনিং থাকে সেইখিনি আমি ভালদৰে যুগুতাব লাগে, আমাৰ যিখন PDP থাকে। গতিকে প্লেনিং অবিহনে আমি এখন ভাল আমাৰ যিবিলাক আঁচনি থাকে সেইখিনি আমি কাৰ্যকৰী কৰাত অসুবিধা হয়। ইয়াকে কৰিবলৈ যাওঁতে আমাৰ TCLC সন্মানীয় সদস্য আৰু VCDCৰ সন্মানীয় সদস্যসকলৰ দায়িত্ব বা কৰ্তব্য কি হ'ব পাৰে। মই আজি এই সভাৰ আৰু আলোচনাৰ যোগেদি মই সকলোকে অনুৰোধ কৰিব খোজোঁ যে তেওঁলোকৰ গুৰুত্ব আৰু দায়িত্ব গ্ৰামোন্নয়নৰ ক্ষেত্ৰত বিষয়া কৰ্মচাৰীৰ লগতে গাঁওবাসীৰ লগত যিটো যোগসূত্ৰ স্থাপন কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ গুৰুত্ব অপৰিসীম। গতিকে ইয়াকে কৰিবলৈ যাওঁতে তেওঁলোকে গোটেই বস্তুখিনি ভালদৰে চালি জাৰি চাব লাগিব আৰু যিখিনি বাটত আসোঁৱাহ থাকে সেই আসোঁৱাহসমূহ যাতে আঁচনিসমূহ কাৰ্যকৰী কৰাত যাতে সহায় হয় তাৰ কাৰণে চেষ্টা চলাব লাগিব। এতিয়া মই এই ক্ষেত্ৰত যদি মহাত্মা গান্ধীৰ এনৰেগাৰ কথা ক'বলৈ যাওঁ, যিবিলাক আঁচনি আমাৰ হাতত আছে, দেখা গৈছে যে যোৱা 2 বছৰ ধৰি আমি বিশেষ কিছুমান আঁচনি আমি ইচ্ছা থকা স্বত্বেও আমি গ্ৰহণ কৰিব পৰা নাই। মই এই ক্ষেত্ৰত মই যিহেতুকে ওদালগুৰি জিলাৰ পৰা মই ৰিপ্ৰেজেণ্ট কৰিছোঁ, গতিকে মই স্পেচিয়েল ৰেফাৰেঞ্চ টু ওদালগুৰি ডিষ্ট্ৰিক্ট মই কথাখিনি ক'ব বিচাৰিছোঁ। হয়তো তাৰ বহুখিনি বাকী 4খন জিলাতো ইয়াৰ প্ৰভাৱ আছে। এতিয়া তেনে ক্ষেত্ৰত ক'বলৈ গ'লে দেখা যাব যে আমাৰ পুৰণা বহুত আজি 2 বছৰৰ আগৰ পৰা কিছুমান আমাৰ আঁচনি আছে, যি আঁচনিবিলাক এতিয়াও আমাৰ একেটা জেগাতে আছে। আমি খৰচো কৰিব পৰা নাই আৰু আমি
সেই আঁচনিখিনি আমি শেষো কৰিব পৰা নাই, কমপ্লিশ্যন দেখুৱাব পৰা নাই। এই ক্ষেত্ৰত মই বিভিন্ন সময়ত আমাৰ TCLCC চেয়াৰমেন, VCDC চেয়াৰমেনসকলৰ লগত আলোচনা কৰিছোঁ, লগতে সন্মানীয় মাননীয় শ্ৰীযুত আমাৰ যিহেতুকে পঞ্চায়ত আৰু গ্ৰাম উন্নয়নৰ দায়িত্বত থকা মাননীয় শ্ৰীযুত গোবিন্দ বসুমতাৰী ছাৰৰ লগতো বিভিন্ন সময়ত সময়ে আলোচনা কৰিছোঁ। লগতে আমাৰ তাত থকা আমাৰ তাৰ পৰা প্ৰতিনিধিত্ব কৰা কাৰ্যবাহী সদস্যসকলৰ লগতো আলোচনা কৰিছোঁ যে আমি এইটো কেনেকৈ শেষ কৰি আমি নতুন আঁচনি লৈ আমাৰ গ্ৰাম সভাত ধৰা আঁচনিসমূহ যাতে পৰ্যায়ক্ৰমে আমি আমাৰ কামখিনি কৰিব পাৰোঁ তাৰ কাৰণে কি ব্যৱস্থা কৰা যাব। এইখিনি কৰিবলৈ যাওঁতে TCLCC চেয়াৰমেন আৰু VCDC চেয়াৰমেনসকলে আমাক বিষয়াসকলকো লগতে গাঁওবাসীক সহায় কৰিব লাগিব আৰু তাৰ বাবে গাঁও সভা যুগুতাই তাৰ যোগেদি আমি এই কামখিনি যদি আমাৰ প্ৰয়োজন আছে তেতিয়াহ'লে আমি সেই প্ৰয়োজনীয় কামখিনি আমি হাতত ৰাখিব লাগিব, অন্যথা সেইখিনি আমি বাতিল কৰি লগত যদি তেনেকুৱা কিবা কাম থাকে আমি সেই কাম পুনৰ যুগুতাই আমি আঁচনিখন গ্ৰহণ কৰি যাতে লগে লগে যাতে কাৰ্যকৰী কৰিব পাৰোঁ তাৰ বাবে আমি চেষ্টা কৰিব লাগিব। এই ক্ষেত্ৰত যদি আমি চাওঁ মহাত্মা গান্ধী এনৰেগাৰ ক্ষেত্ৰত পাৰফৰ্মেঞ্চ ইণ্ডিকেটৰ হিচাপে এতিয়া যথেষ্ট কেইবাটাও আমাৰ ইয়াত আহি পৰিছে, যেনে আধাৰ বেছ পে'মেণ্ট ছিষ্টেমটো আহি পৰিছে, ইতিমধ্যে কৈছে যে গ্ৰুপ টাচ নেপি ছিষ্টেম আহিছে, নেশ্যনেল মোবাইল মনিটৰিং ছিষ্টেম NMMS আহিছে, GIS আগতে KML ফাইল আছিলে, কি হ'ল লেংগুৱেজ মাৰ্ক যিটো আমাৰ আছিলে তাৰ পৰিৱৰ্তে এতিয়া GIS প্লেনিং আহিছে। এনেবিলাক কামৰ যোগেদি আমি কাম কৰিবলৈ যাওঁতে এতিয়া যথেষ্টখিনি আমি চকু দিব লগা হয়। তেনে ক্ষেত্ৰত এতিয়া আমাৰ বহুত গাঁৱৰ ৰাইজ ওলাই নহা হৈছে। গতিকে তাৰ কাৰণে আমি কি কৰিব লাগিব, আমাৰ যিসকল TCLCC চেয়াৰমেন আৰু VCDC চেয়াৰমেন আছে আমি বিষয়া কৰ্মচাৰীসকলে মিলি লৈ তেওঁলোকক আমি গাঁও সভা পাতি মটিভেশ্যন কৰিব লাগিব যে ৰাতিপুৱা এবাৰ আৰু আবেলি এবাৰ যাতে আমি এই আমাৰ এটেণ্ডেঞ্চবিলাক থ্ৰু NMMS যোগেদি হয় আৰু আমাৰ যিখিনি পাবলগীয়া ধন আমি তাৰ যোগেদি যাতে আমি পাওঁ ৱেজটো। গতিকে এনে ক্ষেত্ৰত দেখা যায় যে বহু সময়ত এতিয়া আমাৰ আপত্তি থাকে যে NMMS আহিলে আমি কাম কৰিব পৰা নাই, তাত কোনো বাধা নাই, কিন্তু বাধা এতিয়া কিছুমান আছে যে আমাৰ কিছুদিনৰ পূৰ্বে আমাৰ 30টাকৈ প্ৰতিখন VCDC 30টা কাম অনগয়িং স্কিম থাকিব লগা আছিলে, এতিয়া আকৌ আপোনাৰ 20টাকৈ কামহে মাত্ৰ কৰিবলৈ অনুমতি দিছে। এইটো অলৰেডি আমাৰ টেপিং কৰা আছে, কেপিং কৰাৰ কাৰণে আমি এইটো কাম 20টাতকৈ বেছি ল'ব নোৱাৰোঁ। অন্য হাতেদি আকৌ ইণ্ডিভিজুৱেল বেনিফিট স্কিমত কিন্তু এই বাইণ্ডিংছটো নাই, গতিকে আমি ইণ্ডিভিজুৱেল বেনিফিট স্কিম সেই ধৰণে ল'ব পাৰোঁ। মই এইটো কথাত এই কাৰণে গুৰুত্ব দিছোঁ কাৰণ অহা 31 মাৰ্চৰ আগতে আমি 20-21ৰ যিখিনি কাম আছিলে সেইখিনি আমি আৰু ৰাখিব নোৱাৰিম, সেইখিনি আমাৰ যিখন তালিকা আছে আমি সেই তালিকাৰ পৰা নাইকিয়া কৰিব লাগিব। ঠিক তেনেদৰে এই অহা বিত্তীয় বৰ্ষত আমি 20-21-22ৰ যিটো আমাৰ কাম থাকি যাব সেইখিনি অহা 31 মাৰ্চৰ আগত আমি সেইখিনি শেষ কৰিব লাগিব। কিন্তু দেখা যায় মই ওদালগুৰি জিলাক ৰেফাৰেঞ্চ হিচাপে লৈ কথাখিনি ক'বলৈ বিচাৰিছোঁ, যদি বাকী জিলাতো আছে তেতিয়াহ'লে এই একেটা ব্যৱস্থাৰে আমি কামখিনি নাইকিয়া কৰি আমাৰ যাতে কোনো ধৰণৰ পেণ্ডেঞ্চি নাথাকে তাৰ কাৰণে আমি বিহিত ব্যৱস্থা ল'ব লাগিব। আৰু এই বিহিত ব্যৱস্থা ল'বলৈ যাওঁতে আমাৰ TCLCC চেয়াৰমেনসকল আৰু VCDC চেয়াৰমেনসকলৰ দায়িত্ব যথেষ্ট বেছি। গতিকে মই আজিৰ এই সভাৰ যোগেদি অনুৰোধ কৰিব খুজিছোঁ, কাৰণ BTR ৰিজনত দেখা গৈছে যে এই কামৰ ক্ষেত্ৰত যথেষ্ট আশা আছিলে আৰু এই আশা দূৰ কৰিবৰ কাৰণে বিভিন্ন ব্যৱস্থা হাতত লৈছে আমাৰ BTR চৰকাৰে। তাৰে ভিতৰত আমাৰ ইতিমধ্যে কিছুমান স্কিম বাতিল কৰাৰ কাৰণে আমাৰ কিছুমান খণ্ড উন্নয়ন কাৰ্যালয়ত ইতিমধ্যে ব্যৱস্থা লৈছে আৰু তেনে ব্যৱস্থা লোৱাৰ এটা যদি মই সৰু উদাহৰণ দিব খোজোঁ, যোৱাবাৰ এনেকুৱা এটা মাহতে ৰৌতা ডেভেলপমেণ্ট ব্লকত এখন সভা আহ্বান কৰা হৈছিলে আৰু সেই সভাত আমাৰ TCLCC মেম্বাৰ হিচাপে থকা মাননীয় শ্ৰীযুত ৰজগৰাদেৱ আছিলে আৰু তেওঁ উপস্থিতিত আমি গোটেই খণ্ড উন্নয়ন বিষয়া লগত লৈ আমি তাত আলোচনা বিলোচনা কৰিলোঁ, গোটেই মেম্বাৰসকল আছিলে, আমাৰ অফিচিয়েলছসকল আছিলে। তাত যেতিয়া আলোচনা কৰিলোঁ যে আমি এই তাত বাছনি কৰি উলিয়ালোঁ যে আমাক এইখিনি স্কিম নালাগে, আমি এইখিনি স্কিম নাইকিয়া কৰিম। সেই স্কিমখিনি নাইকিয়া কৰা হৈছিলে, মাত্ৰ মিটিঙত সিদ্ধান্ত লোৱা হ'ল। ওলাই পেলাই যেতিয়া মই মোৰ কাৰ্যালয়লৈ আহিবলৈ ধৰিলোঁ, ৰৌতাত কিছু মই বজাৰ কৰিবলৈ তললৈ নামোতে ঠিক ফেব্ৰুৱাৰী মাহত তাত এপল বেৰীটো খুব বেছিকৈ হয়
যেতিয়া সেই বগৰী কিনিবলৈ তললৈ নামি যেতিয়া তলত লৈ থাকিব বিচাৰিলোঁ, মোক কিছু সংখ্যক ডেকালৰে আগুৰি ধৰিছিলে। ধৰি পেলাই মোক কৈছিলে যে আপুনি এই স্কিমখিনি কৰ্তন কৰিব নোৱাৰিব। মই তেতিয়া তেওঁলোকক ক'লোঁ যে আপোনালোক মোৰ অফিচলৈ আহক, মোৰ অফিচলৈ আহি মোক লগ কৰক, মই এতিয়া এই কথাখিনি পাতি আমি সিদ্ধান্ত ল'ম। ঠিক তেনেদৰে তেওঁলোক মোৰ কাষলৈ আহিলে আৰু ঠিক সেই সময়তে মই ৰজগৰাদেৱলৈ ফোন কৰিছিলোঁ। তেওঁ এখন বিবাহস্থলীত আছিলে। মই ক'লোঁ যে আপুনি বিবাহস্থলীত থাকিলেও আপুনি এই কামটো কৰি দিব লাগিব। এখেতসকলৰ কামখিনি আমি ইয়াত কৰ্তন কৰিলোঁ, যিহেতুকে আপুনি যদি দেখে এই কাম জৰুৰী সেই জেগাত, তেতিয়াহ'লে আপুনি সেই কামখিনি আকৌ অন্তৰ্ভুক্ত কৰিব লাগিব। তেওঁ সেই কথা দিলে, কথা দি তেনেকৈ অন্তৰ্ভুক্ত কৰিলে আৰু আমি ঠিক তেনেদৰে ৰৌতা ব্লকৰ আণ্ডাৰত যিখিনি বেছিকৈ স্কিম তাত আছিলে, আমি তাত কমাবলৈ সক্ষম হৈছিলোঁ। ঠিক তেনেদৰে আমি এতিয়া আকৌ এই মাহৰ ভিতৰতে, এই মাৰ্চৰ ঠিক প্ৰথম সপ্তাহৰ ভিতৰতে আমি বহুত তেনেকুৱা আমাৰ কাৰ্যালয়ত তেনেকুৱা ধৰণৰ আঁচনি বেছিকৈ আছে, যাৰ ফলত আমি নতুন একো আঁচনি ধৰিব পৰা নাই, সেইখিনি শেষ কৰিব লাগিব। ঠিক তেনেদৰে যদি বেলেগ জিলাতো আছে, একেটা ব্যৱস্থাৰে আঁচনিসমূহ যাতে কমাই জৰুৰী যিখিনি আঁচনি সেইখিনি ধৰে। গতিকে মই এই কথাখিনি এইকাৰণে ক'বলৈ বিচাৰিলোঁ যাতে 20-21ৰ কাম আমাৰ এই 31 তাৰিখৰ আগত শেষ হয় আৰু 21-22ৰ অহা 31 মাৰ্চৰ আগত আমি শেষ কৰিব লাগিব। পেণ্ডিং হৈ থাকিলে আমি যদিও আজি ইয়াত যথেষ্ট আমি গ্ৰাম উন্নয়নৰ কথা পাতিছোঁ, যদি এইখিনি আমাৰ তাত পেণ্ডিং থাকি যায়, তেতিয়াহ'লে আমাৰ এই সৰুকৈ যদি অকণমান কথা চিন্তা নকৰোঁ, তেতিয়াহ'লে আমাৰ এই গ্ৰাম উন্নয়নৰ যিটো আমাৰ সপোন, সেই সপোন বাস্তৱত ৰূপায়িত নহ'ব। ঠিক তেনেদৰে প্ৰধানমন্ত্ৰী আৱাস গৃহৰ যোজনাৰ ক্ষেত্ৰত দেখা গৈছে যে আমাৰ যথেষ্ট স্কিম আছিলে, যিবিলাক স্কিম এই শেহতীয়াকৈ অহা স্কিম যিমান আছিলে সেইখিনি প্ৰায় আমাৰ শেষ পৰ্যায়লৈ আহিছে, কিন্তু পুৰণা কিছুমান স্কিম আছিলে যিবিলাক এতিয়াও পেণ্ডিং হিচাপে আছে। সেয়া নিশ্চয় আমাৰ বাকীকেইখন জিলাতো তেনেকুৱা আছে নে নাই মই নাজানো, কিন্তু যদি আছে সেই কামখিনি কি পদ্ধতিৰে আমি শেষ কৰিব পাৰোঁ তাক ব্যৱস্থা ল'ব লাগিব। আৰু এইখিনি কাম কৰিবলৈ যাওঁতে আমাৰ TCLCC চেয়াৰমেন লগতে VCDC চেয়াৰমেনসকলৰ যথেষ্ট সহযোগ লাগিব আৰু তেওঁলোকৰ দায়িত্ব আৰু গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ যোগেদি আমি এই কামখিনি নিশ্চয় আমি সময়মতে শেষ কৰিব পাৰিম। কাৰণ আমাৰ ইয়াত কিছুমান টাইম লিমিট থাকে, আমি সেই সময়মতে যদি কাম নকৰোঁ তেতিয়াহ'লে আগৰ নিচিনাকৈ যদি পেলাই থওঁ, তেতিয়াহ'লে আমাৰ এই সপোনৰ BTR বাস্তৱত ৰূপায়িত কৰিবলৈ কঠিন হ'ব। ইয়াত যথেষ্ট সংখ্যক আমাৰ ইয়াত উপস্থিত আছে বিভিন্ন জিলাৰ। মই সকলোকে শেষত পুনৰ অনুৰোধ কৰিম যাতে এই আমাৰ যিখিনি গ্ৰাম উন্নয়নৰ আঁচনি থাকে, সেই আঁচনি পূৰ্ব বক্তা প্ৰফেচৰ নজৰুল হক ছাৰে যিখিনি কথা কৈ গ'ল যে গ্ৰামসভাখনত যদি আমি সুন্দৰভাৱে যদি পৰিকল্পনা কৰি নলওঁ, গ্ৰামসভাখন যদি আমি ভালকৈ পাতি নলওঁ, তাত যদি সকলো মানুহৰ ইনভলভমেণ্ট যদি নাথাকে, পিপুলছ পাৰ্টিচিপেশ্যন যদি ভালকৈ নাথাকে, তেতিয়াহ'লে আমাৰ এই আঁচনিখিনি সম্পূৰ্ণৰূপে কৰাত লগতে গ্ৰাম উন্নয়নৰ ক্ষেত্ৰত আমাৰ যথেষ্ট আশপাশ থাকি যাব আৰু আমাৰ যিখিনি সপোন সেই সপোন হৈ ৰ'ব। সদৌ শেষত মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু BTR চৰকাৰৰ লগতে মই আমাৰ আজি এই আয়োজক আৰু উদ্যোগসকলক মই এই দুআষাৰ ইয়াত ক'ব দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ। আৰু পুনৰবাৰ মই আমাৰ TCCC চেয়াৰমেন আৰু VCDC চেয়াৰমেনসকলক মই অনুৰোধ কৰি পেলাই মই এই অনুৰোধ কৰিব খুজিছোঁ যাতে আমাৰ এই আঁচনিসমূহ যুগুতাওঁতে যিবিলাক কেৰুণ থাকে সেইবিলাক আঁতৰাবৰ ক্ষেত্ৰত যাতে বিষয়াসকলকো যাতে সুবিধা কৰি দিয়ে আৰু একেলগতে যাতে গাঁৱৰ ৰাইজক উপকৃত কৰিব পাৰে। ধন্যবাদ। তেখেতলৈ অশেষ ধন্যবাদ থাকিল। এতিয়া दायो जोंनि गेजेराव बिजुली हान्जाया बिथांमोननि दोरोङारि दामग्रा देग्रा आइजें बाहायनानै मोनसे देंखो दामगोन। जोंनि लाइमोन सिख्लाफोरनि आखायाव, लाइमोनफोरनि आखायाव दोरोङारि दामजु, बियो मोनसे जोंनि थाखाय मोजां लैखोन जे जोंनि सुबुं देंखोफोरा बा सुबुं मेथाइफोरा बेफोरनि गेजेरजों गोजोर जागोन।
দৰ্শকবৃন্দ, আমি এতিয়া উপস্থিত কৰিবলৈ ওলাইছোঁ আপোনালোকৰ সন্মুখত এটি ধুনীয়া পাৰম্পৰিক বাদ্যযন্ত্ৰৰ অনুষ্ঠান পৰিৱেশন কৰিছে বিজুলী ট্ৰুপ। সকলোকে হাত চাপৰি বজাবলৈ অনুৰোধ জনাইছোঁ।